এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম এড্ৰেছ টেগ কেনেকৈ ফিল আপ কৰিব লাগে, পুলিং এজেণ্ট এণ্ট্ৰি পাছ কেনেকৈ ফিল আপ কৰিব লাগে, তাৰপিছত স্পেচিয়েল টেগ কেনেকৈ ফিল আপ কৰিব লাগে আৰু গ্ৰীণ পেপাৰ চিল কেনেকৈ আমি টুকি ৰাখিব লাগে, কেনেকৈ ইয়াৰ লগত জড়িত কাম সম্পাদন কৰিব লাগে আৰু পিংক পেপাৰ চিলত আমি কি কি কাৰ্য কৰিব লাগে ইত্যাদি সকলো তথ্য এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰম্ভণিতে মই লৈছোঁ এড্ৰেছ টেগ। এড্ৰেছ টেগ চিউত লাগে, বিউত লাগে, ভিভিপেটত লাগে। এড্ৰেছ টেগ আপোনাৰ কমেও 10টা নহ'লে 12টা ব্যৱহাৰ হ'ব পাৰে। এই সম্পূৰ্ণ বস্তু আপুনি আগদিনাখনেই লিখি থ'ব পাৰে। এনেকৈ আপোনালোকে এড্ৰেছ টেগ পাব। আৰম্ভণিত পাব চিৰিয়েল নাম্বাৰ বুলি, সেইটো অলৰেডি প্ৰিণ্টেড থাকে, তাত চিৰিয়েল নম্বৰ এটা থাকিব। তাৰপিছত লোকসভা বিধানসভা চুনাও, হয়তো লোকসভাৰ হ'ব পাৰে, বিধানসভাৰ হ'ব পাৰে। লোকসভা হ'লে লোকসভাত টিক, বিধানসভা হ'লে বিধানসভাত টিক। ইলেকশ্যন টু দ্য লোকসভা / বিধানসভা। তাৰপিছত আপোনালোকৰ বাবে ডেছ এটা থাকিব। তাৰপিছতে তাত আপোনালোকে LAC নামটো লিখিব লাগিব, যোনটো LACত আপোনালোকে পঢ়িছে, ফ্ৰম ডেছ পাৰ্লিয়ামেণ্টাৰী / এছেম্বলি কনষ্টিটুৱেঞ্চি। তাৰপিছত BU/CU ভিভিপেট নম্বৰ বুলি পাব। যোনটোৱে নহওক কিয়, যোনটোৱে নাম্বাৰটো আপোনালোকে লৈছে সেই নম্বৰটোৱে ইয়াত লিখিব লাগিব। এতিয়া চাওক, মই ধৰিলোঁ ইয়াত ভিভিপেটৰ নম্বৰটো ল'লোঁ, তো ইয়াত মই ভিভিপেটৰ নম্বৰ লিখিলোঁ। তাৰপিছত মই ইয়াত CUটো ল'লোঁ, তো CU নাম্বাৰটো ইয়াত লিখিম। BUটো ল'লোঁ, তো ইয়াত BU নাম্বাৰটো লিখিম। ঠিক আছে। ঠিক তেনেকৈ যদি আমি তললৈ যাওঁ, তললৈ আমি লিখিব লাগিব যে আমাৰ য'ত আমি পষ্টিং পাইছোঁ আৰু সেইদিনাখনৰ বাবে পলিং ষ্টেচনৰ নাম্বাৰ, চিৰিয়েল নাম্বাৰ এণ্ড নেম অফ পলিং ষ্টেচন। ইয়াৰ আপুনি চিৰিয়েল নাম্বাৰটো লিখিব কিমান হয়, তাৰপিছত ইয়াত আপোনালোকে পুলিং ষ্টেচন নাম্বাৰটো লিখিব। ইয়াত মই লিখি দিম আৰু কিবা এটা, ঠিক আছে, আপোনালোকৰ যিটো হয় আৰু ইয়াত লিখি দিব। তাৰপিছতে ডেট অফ পোল, মতদান দিনাংক, যিদিনাখন পুলিং হৈছে সেইদিনাখনৰ ডেট ইয়াত লিখি দিব। ইমানটো লিখি দিয়াৰ পিছতেই আপোনালোকৰ এড্ৰেছ টেগটো ফিনিছ হৈ গ'ল। এড্ৰেছ টেগটো বিউ চাগে 4টামান লাগিব, CUত 4টামান, ভিভিপেট 4টামান, তেনেকুৱাকৈ সেইটো নিজৰ পৰিস্থিতি মতে চাই ল'ব। তাৰপিছত এইটো লিখি দিয়াৰ পিছত ইয়াত আপোনালোকৰ যিটো প্ৰিচাইডিং অফিচাৰৰ ডিষ্টিংগুইছিং মাৰ্ক থাকে সেইটো ইয়াতে মাৰি দিব। তাৰপিছত ইয়াত যিটো ইয়াত আপোনালোকে এটা কিবা পাব, এইটো কি বুলি কয়, সৰু মৰু এটা ৰছী ভৰাব পৰা। সেইটো ৰছীটো আপোনাক দিব, বগা ৰছী ওলমাবলৈ। সেই ৰছীটো আগতীয়াকৈ কাটি থৈ দিব, যাতে ডাইৰেক্ট আপোনালোকে নেক্সট দিনাখন লগাব পাৰে। ঠিক আছে, এতিয়া আমি আগবাঢ়ি আমি এতিয়া আহি পাইছোঁহি এণ্ট্ৰি পাছ। পুলিং এজেণ্টসকলক আমি এণ্ট্ৰি পাছ দিব লাগে, আপোনালোকে জানে। গতিকে যিয়ে নাম থাকক, ইয়াত বোলে নেম অফ দ্য পুলিং এজেণ্টৰ নাম যি হওক ইয়াত আপোনালোকে লিখি দিব। কেণ্ডিডেট নেম, যিটো কেণ্ডিডেট হয় আৰু, ধৰি লওক হিমন্ত বিশ্ব শৰ্মা বা কেণ্ডিডেট ৰূপজ্যোতি কুৰ্মী, আপোনালোকৰ ঠাইত যি কেণ্ডিডেট নহওক কিয় সেই কেণ্ডিডেটৰ নাম ইয়াতে ভৰাই দিব লাগিব। তাৰপিছত পুলিং ষ্টেচন নাম্বাৰটো, কিমান পুলিং ষ্টেচন নাম্বাৰ হয় সেইটো। তাৰপিছত আহিল পুলিং ষ্টেচন নেম। পুলিং ষ্টেচন নেমটো ইয়াত লিখিব লাগিব, যিয়ে হওক, ইয়াৰ পৰা কপি নকৰিব। এইটো জাষ্ট মই আপোনাক উদাহৰণৰ কাৰণেহে দিছোঁ, চেম্পল কপি। এইটো মই আপোনালোকক এডুকেশ্যন পাৰপছৰ কাৰণে ব্যৱহাৰ কৰিছোঁ। ইয়াত পুলিং ষ্টেচন নেম ভৰাব আৰু ডিষ্টিংগুইছিং মাৰ্কটো, এই ডিষ্টিংগুইছিং মাৰ্কটো ইয়াতে লগাই দিব। ইয়াত প্ৰিচাইডিং অফিচাৰৰ ছিগনেচাৰ, মোৰ চাইন ইয়াতে মৰা আছিল, প্ৰিচাইডিং অফিচাৰৰ ছিগনেচাৰ মাৰিব ইয়াত। তাৰপিছতে সেইটো লগাই দিব, ছিগনেচাৰ প্ৰিচাইডিং অফিচাৰ। তাৰপিছত ইয়াত পাব হোল্ডাৰ ছিগনেচাৰ। হোল্ডাৰ ছিগনেচাৰ মানে বুজি পাইছে নহয়, যাক আপুনি ইছ্যু কৰিছে তেওঁৰ ইয়াতে ছিগনেচাৰ আপুনি ল'ব লাগিব। তাৰ বাহিৰে আপোনাৰ আহিল স্পেচিয়েল টেগ। স্পেচিয়েল টেগ বহুতকেইটা দিয়ে, গতিকে স্পেচিয়েল টেগ যোনটোৱে নিদিয়ক কিয়, মানে 3টা দিব বা 3টাতকৈ বেছিও দিয়ে। আপোনাক যিটো আপোনাৰ বাবে যিটো দিছে,
মানে আপুনি যোনটো ব্যৱহাৰ কৰিছে সেইটো টুকি ৰাখিব ঠিক আছে এনেকৈ CU নাম্বাৰ বুলি ইয়াত পাব CU নাম্বাৰ ইয়াত আপোনালোকে আপোনাক দিয়া CU নাম্বাৰটো লিখিব তাৰপিছতে ইয়াৰ পিছফালে আপোনাৰ চাইন থাকিব আৰু পুলিং এজেণ্টৰ চাইন থাকিব আপোনাৰ ডিষ্টিংগুইছিং মাৰ্কটো ইয়াতে মাৰি দিব সিমানে সেইটো হৈছে স্পেচিয়েল এড্ৰেছ টেগ তাৰপিছত আহিল পিংক পেপাৰ চিল এনেকৈ পিংক পেপাৰ চিল পাব আপোনালোকে ঠিক আছে গতিকে পিংক কালাৰৰ পিংক পেপাৰ চিল ইয়াত আপোনাৰ পুলিং এজেণ্টৰ ছিগনেচাৰ আপোনাৰ ছিগনেচাৰ ডিষ্টিংগুইছিং মাৰ্ক ভৰাব আৰু ইয়াত থকা নম্বৰটো টুকি ৰাখিব পাৰে এনেকুৱা টাইপ তাৰপিছত আহি গ'ল আমাৰ কিবা গ্ৰীণ পেপাৰ চিল বা পেপাৰ চিলো কয় এয়া হৈছে পেপাৰ চিল গতিকে এই পেপাৰ চিলটো আপোনালোকে যোনটোৱে ব্যৱহাৰ কৰে 3টা 4টা যেটাই নিদিয়ক কিয় যোনটোৱে ব্যৱহাৰ কৰে সেইটো তাৰ মানে যিটো চিৰিয়েল নাম্বাৰটো এইটো টুকি ৰাখিব ধৰি লওক ইয়াত দিয়া আছে চিৰিয়েল নাম্বাৰ ইয়াতো দিয়া আছে চিৰিয়েল নাম্বাৰ গতিকে চিৰিয়েল নাম্বাৰটো টুকি ৰাখিব বুজিছেনে যদি টুকি ৰাখে তেতিয়া আপোনাৰ চিন্তা নাই আৰু যোনটো ব্যৱহাৰ কৰে সেইটো আৰু ডাইৰেক্ট আৰু ব্যৱহাৰ কৰি দিব A আৰু B থাকে আজিকালি আৰু ইয়াতো আপোনাৰ ছিগনেচাৰ পুলিং এজেণ্টৰ ছিগনেচাৰ আৰু ডিষ্টিংগুইছিং মাৰ্কটো মাৰি দিব তো এইকেইটাই মূল কথা মই আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ যে কেনেকৈ আপোনালোকে এড্ৰেছ টেগ স্পেচিয়েল এড্ৰেছ টেগ তাৰপিছত গ্ৰীণ পেপাৰ চিল বা অনলি পেপাৰ চিল আৰু পিংক পেপাৰ চিলৰ লগত জড়িত কাৰ্যবোৰ কেনেকৈ কৰিব এই ভিডিঅ'টি মই শিক্ষামূলক উদ্দেশ্যৰ বাবেহে প্ৰস্তুত কৰিছোঁ আশা কৰোঁ আপোনালোকে এই ভিডিঅ'ৰ দ্বাৰা উপকৃত হ'ব ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত যদি আপোনালোকে BEd পঢ়িব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে BEd এণ্ট্ৰেন্স দিব লাগিব আৰু 2024 চনৰ মতে BEd CET কেতিয়া হ'ব আৰু ইয়াৰ বাবে কি এলিজিবিলিটি ক্ৰাইটেৰিয়া থাকিব পৰীক্ষাত কি প্ৰশ্ন সুধিব পাৰে ইত্যাদি সকলো তথ্য আপোনালোকক এই ভিডিঅ'টিৰ দ্বাৰা জনাবলৈ চেষ্টা কৰিম ইনফৰমেশ্যন ৰিগাৰ্ডিং দ্য কমন এণ্ট্ৰেন্স টেষ্ট BEd CET 2024 and the BEd program of Dibrugarh University. The program. The 2-year BEd program of Dibrugarh University is offered by the NCTE recognized secondary teacher education institutions affiliated to / recognized by Dibrugarh University. Duration of the program 2 বছৰ হ'ব 4টা সেমিস্টাৰ মুঠ থাকিব eligibility criteria for admission eligibility criteria for admission to the 2-year BEd program of Dibrugarh University shall be as follows candidate with at least 50% marks থাকিব লাগিব aggregateত মানে মুঠ either in the bachelor degree হ'লেও হ'ব and or in the master's degree in sciences নহলে master degree হ'লেও হ'ব সায়েন্সৰ হ'লেও হ'ব social scienceৰ হ'লেও হ'ব humanities-ৰ হ'লেও হ'ব আৰু নহলে bachelor's degree in engineering technology of Dibrugarh University আৰু নহলে ইঞ্জিনিয়াৰিং বা টেকনলজি বিভাগত কৰা হ'লেই হ'ব খালি মাষ্টাৰ ডিগ্ৰীত আপোনাৰ 55% মাৰ্কছ থকাটো বাধ্যতামূলক বা ইয়াৰ সমপৰ্যায়ৰ গ্ৰেড থাকিব লাগিব আৰু যদি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত ইঞ্জিনিয়াৰিং বা টেকনলজি কৰিছে তেতিয়াহ'লে স্পেচিয়েলাইজেশ্যন থাকিব লাগিব ছায়েন্স আৰু মেথমেটিক্সত ইয়াৰ বাহিৰে ইয়াত কৈছে যে candidate must clear the BEd common entrance test conducted by Dibrugarh University for that academic session BEd common entrance test আপুনি পাছ কৰিব লাগিব ৰিলেক্সেশ্যন দিয়া হ'ব 5% বা ইয়াৰ সমপৰ্যায়ৰ গ্ৰেড SC ST OBC MOBC PWD কেণ্ডিডেট সকলক 5% ৰিলেক্সেশ্যন দিয়া হ'ব আৰু 5 বছৰ ৰিলেক্সেশ্যন দিয়া হ'ব having a minimum of 5 years teaching experience in a school recognized at least up to the 10th standard by the Board of Secondary Education আৰু 5% ৰিলেক্সেশ্যন দিয়া হ'ব যি 5 বছৰ টিচিং এক্সপিৰিয়েঞ্চ আছে ক্লাছ 10 লৈকে সেৱাৰ অধীনত আৰু খালি কেণ্ডিডেটে এনি ওৱানহে ৰিলেক্সেশ্যন ল'ব পাৰিব যদি বিলংগিং টু SC ST OBC MOBC PWD হয় তেতিয়াহ'লে তলৰটো B টো
নোৱাৰে ল'বলৈ বা বোলে তলৰটো লৈছে ওপৰটো ল'ব নোৱাৰে ৰিজাৰ্ভেশ্যন চিষ্টেমটো গভৰ্ণমেণ্টৰ মতেই হ'ব ক্ৰাইটেৰিয়া ফৰ এডমিশ্যন কেনেকুৱা হ'ব কমন এণ্ট্ৰেঞ্চ টেষ্টটো 70 মাৰ্কৰ থাকিব আৰু কেৰিয়াৰ পাৰফৰ্মেঞ্চ 30 মাৰ্ক ধৰা যাব HSLC HS ফাৰ্ষ্ট আৰু ডিগ্ৰী আৰু মাষ্টাৰ ডিগ্ৰী নহ'লে মাষ্টাৰ ডিগ্ৰী 10% ধৰা হ'ব HSLC বা HS বা বেচেলাৰ ডিগ্ৰী বা মাষ্টাৰ ডিগ্ৰীত মানে যদি এজন ষ্টুডেণ্টে if a student gets 53% in the first degree examination major/aggregate his her career performance marks in that examination will be তো তেওঁৰ মাৰ্কছটো হ'ব 5.3 ইয়াৰ বাহিৰে online registration for submission of application form will begin from 1 May 2024 তাৰিখৰ পৰা অনলাইন আৰম্ভ হ'ব শেষ হ'ব 30 মে'ত 11:55 থাকিব ৰাতি ক'ত কৰিব পাৰিব এপ্লাই www.dibru.ac.in ইয়াত পাৰিব ৰেজিষ্টাৰ কৰিব লাগিব আপোনাৰ সকলো তথ্য দিব লাগিব OTPৰ দ্বাৰা ভেৰিফাই কৰিব লাগিব আৰু যি খোজে ডকুমেণ্ট সেইবোৰ দিব লাগিব তাৰ বাহিৰে পে নাও এণ্ড ছাবমিট দ্য এপ্লিকেশ্যন বুলি এটা অপশ্যন পাব তাত 950 টকা জমা দিব লাগিব তাৰ বাহিৰে এণ্ট্ৰেন্সত কি প্ৰশ্ন পাব পাৰে ভিতৰত আহিল জেনেৰেল ইংলিছ 15 মাৰ্কছ পাব টোটেল 70 মাৰ্কছ জেনেৰেল নলেজ 25 মাৰ্ক টেষ্ট অফ ৰিজনিং 10 মাৰ্কছ নিউমেৰিকেল এবিলিটি 10 মাৰ্কছ টিচিং এপ্টিটিউড 10 মাৰ্কছ টেষ্টটো হ'ব আপোনাৰ 1 ঘণ্টা 30 মিনিট 11টা বজাৰ ৰাতিপুৱাৰ পৰা 12:30 দুপৰীয়ালৈকে আপোনাৰ পৰীক্ষা হ'ব কেণ্ডিডেটক OMR চিট প্ৰভাইড কৰা হ'ব তাৰ মানে অনলাইন পৰীক্ষা নহয় কমপ্লিট অফলাইন পৰীক্ষা টেষ্ট বুকলেট দিয়া যাব OMR চিটত আপোনালোকে ফিল আপ কৰিব লাগিব ভালকৈ গোল কৰা যিটো সেইটো হৈছে OMR চিট পৰীক্ষা চেণ্টাৰ অসমত ডিব্ৰুগড়ত আছে যোৰহাট গোলাঘাট লখিমপুৰ ধেমাজি তিনচুকীয়া ঢকুৱাখানা শিৱসাগৰ এইকেইটা ঠাই ইয়াৰ বাহিৰে আপোনাৰ BHCত এপ্লিকেশ্যন ফৰ্ম এপ্লাই কৰোঁতে 1 কালাৰ্ড পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব এটা কালাৰ্ড পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগে ছিগনেচাৰ অফ দ্য কেণ্ডিডেট লাগে পুনৰ কৈ দিছোঁ অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব 1 মে'ৰ পৰা লাষ্ট ডেট ফৰ ছাবমিশ্যন অফ দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম হ'ব 30 মে' আৰু ডেট অফ BHCA 2024 আৰু এণ্ট্ৰেন্সটো পাতিব 13 জুলাই তাৰিখে ৰিজাল্ট দিব ডেট ফৰ ডিক্লেৰেশ্যন অফ দ্য ৰিজাল্ট 25 জুলাই তাৰ মানে আগষ্টলৈকে আপোনালোকে এপ্লাই কৰিব লাগিব কোনটো কলেজত আপোনালোকে পাব সেইটো নিশ্চিত হৈ যাব গতিকে তাৰ বাবে আপোনালোকে আগতীয়াকৈ এপ্লাই কৰিব আৰু এটা কথা ইয়াত কৈছে যে the venues of the test centers shall be notified later on candidates are advised to visit the Dibrugarh University website frequently to get their test venues আৰু আপুনি কোনটো টেষ্ট চেণ্টাৰত পাইছে সেইটো আপুনি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট তাত পাই যাব সেইবাবে আপোনালোকক ফ্ৰিকুৱেণ্টলি ভিজিট কৰি থাকিবলৈ কৈছে এইকেইটাই মূল কথা ইয়াত এটা ইম্পৰ্টেণ্ট নোট বুলি কৈছে The university shall not verify the eligibility of a candidate at the time of receiving their application forms and issuing admit card to them. The candidates not fulfilling the minimum eligibility criteria shall not be debarred from appearing the BHCA 2024. However, their candidature shall not be considered at the time of admission to the B.Ed programs conducted by Dibrugarh University and its affiliated colleges. Hence, the intending candidates are requested to ensure themselves regarding fulfillment of the minimum eligibility for admission into the B.Ed program. ইয়াত কৈছে যে যেতিয়া আপোনালোকে এপ্লাই কৰিব এপ্লাই কৰা আৰু এক্সাম দিয়ালৈকে বিভিন্ন ধৰণৰ আপোনাৰ মিনিমাম এলিজিবিলিটি ক্ৰাইটেৰিয়া এই বস্তুটো ভেৰিফাই কৰি ইউনিভাৰ্চিটিয়ে নাচায় কিন্তু যেতিয়া আপুনি এপ্লাই কৰিব তেতিয়াহ'লে চাব সেইবাবে আগতীয়াকৈ যাতে আপুনি সকলো বস্তু ক্লিয়াৰ কৰি থয় সেই কথাটো কিন্তু এবাৰ চাই ল'বলৈ দিছে আৰু এটা কৈছে
Candidates who have appeared in the degree final examinations are eligible for appearing in the BHCA 2024. However, admission of such candidates shall be considered as purely provisional and they shall have to submit the degree qualifying documents within the stipulated time. তাৰপিছত কৈছে যদি আপুনি এতিয়া 6th সেমিষ্টাৰত বা ফাইনেল ইয়াৰত আছে তেতিয়াও আপুনি এপ্লাই কৰিব পাৰিব, কিন্তু আপোনাৰ কেণ্ডিডেটৰ আপোনাক তেতিয়ালৈকে পাৰ্মানেণ্ট বুলি ধৰা নহ'ব যেতিয়ালৈকে আপুনি ডিগ্ৰীৰ ফাইনেল ডকুমেণ্টটো জমা নিদিয়ে। তাৰো এটা নিৰ্দিষ্ট টাইম থাকিব, সেই টাইমৰ আণ্ডাৰতহে আপুনি সেই কাৰ্যটো কৰিব লাগিব। এইকেইটাই মূল কথা। আশা কৰোঁ এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত হোৱা বিভিন্ন BEd কলেজত BEd এডমিশ্যনৰ বিষয়ে গম পালে আৰু BHCAত কমন এণ্ট্ৰেন্স টেষ্টনো কি, ইয়াত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে তাৰ বিষয়ে গম পালে আৰু 2024ত কেতিয়াৰ পৰা কেতিয়ালৈকে এডমিশ্যন হ'ব, কেতিয়াৰ পৰা কেতিয়ালৈকে এণ্ট্ৰেন্স হ'ব, সকলো কথা গম পালে। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক নোটাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। যদি আপোনালোকে ভোট দিছে তেতিয়াহ'লে ভোট দিয়া সময়ত যিটো বেলটত আপোনালোকে টিপে, বেলট ইউনিট বুলি কয় ইলেকশ্যন কমিশ্যনৰ ভাষাত, সেই বেলট ইউনিটত একেবাৰে অন্তিম যিটো বেলট থাকে তাক নোটা বা নন অফ দ্য এবভ বুলি কয়। এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে নোটাৰ ইতিহাসনো কি ভাৰতবৰ্ষত আৰু নোটা কিমান পাৱাৰফুল হয় বা কিমান পাৱাৰফুল হ'বলৈ গৈ আছে ইন ফিউচাৰ, তাৰ বিষয়ে মই কিছু কথা অৱলোকন কৰিবলৈ চেষ্টা কৰিম। নোটা মানেতো গম পাই যে উপৰোক্ত যিমানবোৰ আছে অপশ্যন, মই কোনোটো অপশ্যনতে সুখী নহয়, সেয়া হৈছে নোটা। আৰু নোটাই আমাৰ ৰিজেকশ্যনটো মানে স্পষ্টকৈ দেখায়। আমি ওপৰত থকা গোটেইকেইটা কেণ্ডিডেটক ৰিজেক্ট কৰিছোঁ, সেই ৰিজেকশ্যনটো বা সেই ডিচেণ্টটোক নোটাই খুব ভালকৈ আমাৰ মানে প্ৰকাশ কৰে। ভাৰতবৰ্ষত 2023 চনৰ ইলেকশ্যনৰ পৰা নোটা আৰম্ভ কৰা হৈছিল, যাতে গণতন্ত্ৰত সকলো ধৰণৰ মত যাতে প্ৰকাশ কৰিব পৰা যায়, তাৰ বাবে নোটা ইলেকশ্যন কমিশ্যনে আনিছিল উইথ দ্য অৰ্ডাৰ অফ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। আৰু এই ঘটনাটো সংঘটিত হৈছিল PUCL ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া এই কেছৰ দ্বাৰা। আৰু এই কেছৰ দ্বাৰা কোৱা হৈছিল যে 2023 বৰ্ষৰ পৰা নোটা অপশ্যনটো ভাৰতীয় ইলেকশ্যনত দিব লাগে। আৰম্ভণিত নোটা ব্যৱহাৰ কৰা হৈছিল ছত্তীশগড়ত, মিজোৰামত, ৰাজস্থানত, মধ্যপ্ৰদেশত আৰু ইউনিয়ন টেৰিটৰী অফ দিল্লীত। এতিয়া আমি আহোঁ যে নোটা অকল আমাৰ ভাৰতবৰ্ষতে হয় নেকি? তেনে নহয়। নোটা আৰ্জেণ্টিনা, বেলাৰুছ, বেলজিয়াম, বুলগেৰিয়া, কানাডা, কলম্বিয়া, ফ্ৰান্স, ইণ্ডোনেছিয়া, নৰৱে, নেদাৰলেণ্ড, নৰ্থ কোৰিয়া, ছুইজাৰলেণ্ড, স্পেইন, মংগোলিয়া, ইউনাইটেড ষ্টেট অফ নেভাডা, ছুইজাৰলেণ্ড, উৰুগুৱে ইত্যাদি বিভিন্ন দেশত, ইণ্ডোনেছিয়া, বিভিন্ন দেশত নোটাৰ বাবেও বেলট পেপাৰ ইছ্যু কৰা হয়। আৰু অফ লেট বাংলাদেশতো নোটা ব্যৱহাৰ কৰা হৈছিল। এতিয়া কথা হ'ল, যদি ইলেকশ্যনত নোটাই বেছি ভোট পায় তেতিয়া কি হ'ব? বৰ্তমান 2024 চনত সুপ্ৰিম কোৰ্টত এটা কেছ চলি আছে ইয়াক লৈ, যে যদি নোটাই যদি আটাইতকৈ বেছি ভোট পায় তেতিয়াহ'লে সেই সমষ্টিত বা সেই কনষ্টিটুৱেঞ্চিত যিসকল কেণ্ডিডেটে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তেওঁলোকৰ কি হ'ব? ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ মতে বৰ্তমানলৈকে যি ছেকেণ্ড হাইয়েষ্ট ভোট পাইছে নোটাৰ পিছত, তেওঁক
উইনিং কেণ্ডিডেট ডিক্লেৰেশ্যন কৰা হয় বা তেওঁক মানে উইনাৰ, তেওঁক বিজেতা হিচাপে ধৰা হয়। কিন্তু এই যিটো পৰিস্থিতি, এই পৰিস্থিতিক প্ৰত্যাহ্বান জনাইছিল আৰু সেই প্ৰত্যাহ্বান জনোৱা ব্যক্তিয়ে কৈছিল সুপ্ৰিম কোৰ্টত যে যদি নটাই আটাইতকৈ বেছি ভোট পায় তেতিয়াহ'লে সেই ছেকেণ্ড যি মানে হাইয়েষ্ট ভোট পাইছে তেওঁক কেনেকৈ আমি উইনাৰ কৰিব পাৰোঁ। তেতিয়াহ'লে নোটা থকাৰ কি প্ৰয়োজন আছে? নোটাৰ একো প্ৰয়োজনে নাই নোটা। যদি নোটা থকা পিছতো ছেকেণ্ডজনে যদি বেছি ভোট পালে, মানে নোটাৰ পিছত ছেকেণ্ড হাইয়েষ্ট ভোট, তেতিয়াহ'লে নোটাৰ কি প্ৰয়োজন? নোটাৰটো একো প্ৰয়োজনে নাছিল। আৰু মানুহৰ যিটো ডিচেণ্ট মানুহে দেখুৱাইছিল যে আমি এই দুটা কেণ্ডিডেটক আমি কাকোৱে নাই বিচৰা, এ হ'ব পাৰে, বি হ'ব পাৰে, আমি কাকোৱে নাই বিচৰা, আমি নোটা মুঠতে দুজন কেণ্ডিডেটক আমি বিচৰাই নাই। তেতিয়াহ'লে সেই নোটাৰ ভেলুটো ক'ত থাকিল? সেই সমস্যাক বা সেই পৰিস্থিতিক যুঁজিবলৈ সুপ্ৰিম কোৰ্টে কৈছে যে অনাগত দিনত তেওঁলোকে এটা ভাল ভাৰ্ডিক্ট দিব। ইয়াৰ বিষয়ে কেছ চলি আছে আৰু তেওঁলোকে কৈছে যে যদি ইন ফিউচাৰ প্ৰয়োজন হয় তো তেনে সমষ্টিত পুনৰ ৰিপ'ল কৰা যাব, পুনৰ ইলেকশ্যন কৰা যাব, যিটো সমষ্টিত নটাই আটাইতকৈ বেছি ভোট পাইছে। নটাই যদি বেছি ভোট পাইছে তেতিয়াহ'লে ৰিপ'ল হ'ব, পুনৰ ৰিপ'ল কৰা হ'ব। আৰু তেনে কিন্তু অলৰেডি কৰিছে কিছুমান ঠাইত, যেনে নিউ দিল্লীতো কৰিছে বুলি গম পাওঁ। তাৰপিছতে হাৰিয়ানা, ৰাজস্থান ইত্যাদি জেগাত নটাই যদি বেছি ভোট পায় পুনৰ ৰি-ইলেকশ্যন বা ৰিপ'ল কৰা হয় বুলি কোৱা হৈছে। এতিয়া আমি আহোঁ অন্যান্য কথালৈ, আৰু সেই কথাটো হ'ল যে ইয়াত কৈছে যে ইফ নটা ৰিচিভছ দ্য হাইয়েষ্ট নাম্বাৰ অফ ভোটছ, ৰি-ইলেকশ্যন শুড বি হেল্ড ইন ডেট কনষ্টিটুৱেঞ্চি উইথ নিউ এণ্ড ফ্ৰেছাৰ্ছ কেণ্ডিডেট অৰ ডেট কনষ্টিটুৱেঞ্চি শুড বি ৰুলড বাই দ্য গভৰ্ণৰ। আৰু এটা কথা কৈছিল যে যিহেতু সেই দুজন কেণ্ডিডেটক মানুহবোৰে বিচৰাই নাই বিচৰাৰ কাৰণে নোটাক ভোট দিছে, তেতিয়াহ'লে এনেকুৱাও এটা প্ৰভিজন আনিব পৰা যায় নেকি যে সেই কেণ্ডিডেটক আৰু সেই কনষ্টিটুৱেঞ্চিত যাতে আৰু তেওঁলোকে ইলেক্ট হ'ব নোৱাৰে, এটলিষ্ট 5 বছৰমানৰ কাৰণে বেন কৰিব পৰা যায় নেকি? সেই কথাও কিন্তু চিন্তা চৰ্চা চলিছে, যাতে নোটাৰ যিটো পাৱাৰ বা নোটা অনাৰ যিটো কাৰণ আছিল, সেই কাৰণটোৱে মানে তাৰ মানে ফলাফলটো লাভ কৰিব পৰা যায়। আৰু ইয়াত কৈছে যে নোটাই যদি আটাইতকৈ বেছি ভোট লাভ কৰে তেতিয়াহ'লে ৰি-ইলেকশ্যন হ'ব তাত, আৰু যদি কিবা কাৰণত নহয় তেতিয়াহ'লে গভৰ্ণৰ ৰুল তাত ইম্প'জ কৰা হ'ব। আৰু যিহেতু এতিয়াৰ ৰুলছৰ মতে যদি নোটা কেণ্ডিডেটে বেছি ভোট পায় তেতিয়াহ'লে ছেকেণ্ড হাইয়েষ্ট ভোট পোৱাকৈ জিকাই দিয়ে, মানে তেওঁকে উইনাৰ ডিক্লেৰেশ্যন কৰা হয়। আৰু তেনে ক্ষেত্ৰত আমি এইটো দেখা পাওঁ যে নোটাৰটো একো ছিগনিফিকেঞ্চে নাই, আৰু যিমানে নোটাক ভোট দিও লাভ নাই আমাৰ ডিচেণ্ট দেখাবলৈ, কাৰণ অলৰেডি আমি নিবিচৰা এজনে উইনাৰ হৈ গৈছে। আৰু এনেকুৱা নোহোৱা নহয়, এনেকুৱা ঘটনা কিন্তু হৈছে য'ত নোটাই কিন্তু উইনাৰ হৈছে, কিন্তু নোটা উইনাৰ হোৱা পিছতো কোনো ধৰণে মানে নোটাৰ যিটো ছিগনিফিকেঞ্চ তাক মানে গ্ৰহণ কৰা হোৱা নাছিল। ইয়াত কৈছে যে in the Madhya Pradesh Assembly election conducted in 2018, the difference between the vote share of the BJP and the Congress was just
1%, whereas Nota polled a vote share of 1.4%. 2018 চনৰ মধ্য প্ৰদেশৰ এছেম্বলি ইলেকশ্যনত নটাই 1.4 ভোট পাইছিল আৰু বিজেপি আৰু কংগ্ৰেছে 0.1হে পাইছিল। তাৰ মানে মানুহে নটাক ভোট নিদিয়া নহয়। আৰু এটা আছে চাউথ গোৱালিয়ৰ কনষ্টিটুৱেঞ্চিত চিটিং MLA নাৰায়ণ সিং খুচুৱাই 121টা ভোটৰ কাৰণে হাৰিছিল। কাৰ লগত নোটাৰ লগত নোটাই ভোট পাইছিল টোটেল 1550টা। আৰু যদি সকলো নোটা ভোটাৰে যদি তেওঁক ভোট দিয়া হ'লে তেওঁৱে জিকি গ'ল হয় বহুত বেছি মাৰ্জিনেৰে। তেনেকুৱা কথা। আৰু এটা উদাহৰণ ইয়াত দিছে 2014 চনৰ লোকসভা ইলেকশ্যনত 2G স্কেম একিউজ MP এ ৰাজা, তেওঁ DMK কেণ্ডিডেট আছিল, তেওঁ হাৰিছিল AIADMK কেণ্ডিডেটৰ লগত। আৰু তাতো কিন্তু নটা এমাৰ্জ হৈছিল এজ এ থাৰ্ড লাৰ্জেষ্ট ভোট শ্বেয়াৰ। হয়তো মানুহে সেইটো কৰাপ্ট কেণ্ডিডেটক বিচৰা নাছিল, সেইটো দেখাবলৈ সেইটো কৰিছিল। আৰু তেনেকুৱাকৈ 2019 ইণ্ডিয়ান জেনেৰেল ইলেকশ্যনতো 1.04% যিটো ভোটাৰ আছিল তেওঁলোকে নটাত ভোট দিছিল। বিহাৰ, আছাম, মানে আমাৰ অসমতো হৈছিল। অসমতো 2.08% নটা ভোটাৰ ওলাইছিল। তাৰমানে মানুহবোৰে যি কেণ্ডিডেট তেওঁলোকৰ সমষ্টিত উঠিছিল তেওঁলোকক বিচৰা নাছিল। কিন্তু বিচৰা নাছিল যদিও ছেকেণ্ড হাইয়েষ্টক দি দিয়া গৈছিল, সেইবাবে মানে তেওঁলোক উইনাৰ হৈ পৰিছিল। মানে আপুনি নিবিচাৰিলেও বেলেগৰে লাভ হৈ যায়, মানে বেলেগ পাৰ্টিৰে লাভ হৈ যায়। নোটাত থকা নথকাটো একেই কথা। সেইকাৰণে এতিয়াৰ পৰা সেইটো হয় অফিচিয়েলি কোনো ধৰণৰ নটিফিকেশ্যন জাৰি কৰা নাই, কিন্তু এতিয়াৰ পৰা সুপ্ৰিম কোৰ্টে এইটো কোৱা কথা ৰিভিউ কৰি আছে যে অনাগত দিনত যদি নোটাই বেছি ভোট পায় তেতিয়াহ'লে ৰি-ইলেকশ্যন হ'ব। আৰু নোটাৰ ভেলু কি আপোনালোকে গম পায় যদি আপোনালোকে ইলেকশ্যন ডিউটি কৰিছে। কাৰণ যদি আমি মক পলত নটাক যদি আমি এটা হ'লেও ভোট নিদিওঁ তেতিয়াহ'লে আমাৰ মক পলটো কমপ্লিট নহ'ব। নোটাৰ সেইটো পাৱাৰ থাকে ইলেকশ্যনৰ টাইমতো। আৰু এনেকুৱা বহুতো আমি উদাহৰণ পাইছোঁ য'ত যদি এ পাৰ্টিৰ কেণ্ডিডেট নাহিলে, বি পাৰ্টিৰ নাহিলে, নমিনেশ্যনত খেলি মেলি হ'ল, চিৰ নাহিল, তেতিয়া যদি অকল এজন পাৰ্টিৰে নমিনেশ্যন তাত ভৰা হৈছিল তেওঁকে উইনাৰ ধৰা হয়। তাত নটাৰ কথাই নাহে। মানুহে নিজৰ নটাৰ যিটো মানে অপশ্যন সেইটো ব্যৱহাৰ কৰিবই নোৱাৰে। সেইবোৰৰ পৰা বাচিবলৈও নটাৰ যাতে গুৰুত্বটো বাঢ়ে তাৰ বাবেও মানে চিন্তা চৰ্চা চলি আছে। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টোত মই আপোনালোকক নটাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। যদি আপোনালোকে ভোট দিছে তেতিয়াহ'লে ভোট দিয়া সময়ত যিটো বেলটত আপোনালোকে টিপে, বেলট ইউনিট বুলি কয় ইলেকশ্যন কমিশ্যনৰ ভাষাত, সেই বেলট ইউনিটত একেবাৰে অন্তিম যিটো বেলট থাকে তাক নটা বা নন অফ দ্য এবভ বুলি কয়। এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে নটাৰ ইতিহাসনো কি ভাৰতবৰ্ষত, আৰু নটা কিমান পাৱাৰফুল হয় বা কিমান পাৱাৰফুল হ'বলৈ গৈ আছে ইন ফিউচাৰ, তাৰ বিষয়ে মই কিছু কথা অৱলোকন কৰিবলৈ চেষ্টা কৰিম। নটা মানেতো গম পায় যে উপৰোক্ত যিমানবোৰ আছে অপশ্যন, মই কোনোটো অপশ্যনতে সুখী নহয়। সেয়া হৈছে নটা। আৰু নটাই আমাৰ ৰিজেকশ্যনটো মানে স্পষ্টকৈ দেখায়। আমি ওপৰত থকা গোটেইকেইটা কেণ্ডিডেটক ৰিজেক্ট কৰিছোঁ। সেই ৰিজেকশ্যনটো বা সেই ডিচেণ্টটোক নটাই খুব ভালকৈ আমাৰ মানে প্ৰকাশ কৰে। ভাৰতবৰ্ষত 2023 চনৰ পৰা 2013 চনৰ নটা আৰম্ভ কৰা হৈছিল, যাতে গণতন্ত্ৰত সকলো ধৰণৰ মত যাতে প্ৰকাশ কৰিব পৰা যায়, তাৰ বাবে নটা ইলেকশ্যন কমিশ্যনে আনিছিল উইথ দ্য সুপ্ৰিম কোৰ্টৰ আদেশত ইণ্ডিয়া। আৰু এই ঘটনাটো সংঘটিত হৈছিল PUCL ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া এই কেছৰ দ্বাৰা। আৰু এই কেছৰ দ্বাৰা কোৱা হৈছিল যে 2023 বৰ্ষৰ পৰা নটা অপশ্যনটো ভাৰতীয় ইলেকশ্যনত দিব লাগে। আৰম্ভণিত নটা ব্যৱহাৰ কৰা হৈছিল ছত্তীশগড়ত, মিজোৰামত, ৰাজস্থানত, মধ্যপ্ৰদেশত আৰু ইউনিয়ন টেৰিটৰী অফ দিল্লীত। এতিয়া আমি আহোঁ যে নোটা অকল আমাৰ ভাৰতবৰ্ষতে হয় নেকি? তেনে নহয়। নোটা
আৰ্জেণ্টিনা, বেলাৰুছ, বেলজিয়াম, বুলগেৰিয়া, কানাডা, কলম্বিয়া, ফ্ৰান্স, ইণ্ডোনেছিয়া, নৰৱে, নেডাৰলেণ্ড, নৰ্থ কোৰিয়া, ছুইজাৰলেণ্ড, স্পেইন, মংগোলিয়া, ইউনাইটেড ষ্টেট অফ নেভাডা, ছুইজাৰলেণ্ড, উৰুগুৱে ইত্যাদি বিভিন্ন দেশত ইণ্ডোনেছিয়া বিভিন্ন দেশত নটাৰ বাবেও বেলট পেপাৰ ইছ্যু কৰা হয়। আৰু অফ লেট বাংলাদেশতো নটাৰ ব্যৱহাৰ কৰা হৈছিল। এতিয়া কথা হ'ল, যদি ইলেকশ্যনত নটাই বেছি ভোট পায় তেতিয়া কি হ'ব? বৰ্তমান 2024 চনত ছুপ্ৰিম কোৰ্টত এটা কেছ চলি আছে ইয়াক লৈ, যে যদি নটাই যদি আটাইতকৈ বেছি ভোট পায় তেতিয়াহ'লে সেই সমষ্টিত বা সেই কনষ্টিটুৱেঞ্চিত যিসকল কেণ্ডিডেটে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তেওঁলোকৰ কি হ'ব? ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ মতে বৰ্তমানলৈকে যি ছেকেণ্ড হাইয়েষ্ট ভোট পাইছে নোটাৰ পিছত তেওঁক উইনিং কেণ্ডিডেট ডিক্লেৰেশ্যন কৰা হয় বা তেওঁক মানে উইনাৰ, তেওঁক বিজেতা হিচাপে ধৰা হয়। কিন্তু এই যিটো পৰিস্থিতি, এই পৰিস্থিতিক প্ৰত্যাহ্বান জনাইছিল আৰু সেই প্ৰত্যাহ্বান জনোৱা ব্যক্তিয়ে কৈছিল ছুপ্ৰিম কোৰ্টত যে যদি নটাই আটাইতকৈ বেছি ভোট পায় তেতিয়াহ'লে সেই ছেকেণ্ড যি মানে হাইয়েষ্ট ভোট পাইছে তেওঁক কেনেকৈ আমি উইনাৰ কৰিব পাৰোঁ? তেতিয়াহ'লে নোটা থকাৰ কি প্ৰয়োজন আছে? নোটাৰ একো প্ৰয়োজনে নাই। যদি নোটা থকা পিছতো ছেকেণ্ডজনে যদি বেছি ভোট পালে, মানে নোটাৰ পিছত ছেকেণ্ড হাইয়েষ্ট ভোট, তেতিয়াহ'লে নোটাৰ কি প্ৰয়োজন? নোটাৰটো একো প্ৰয়োজনে নাছিল। আৰু মানুহৰ যিটো ডিচেণ্ট মানুহে দেখুৱাইছিল যে আমি এই দুটা কেণ্ডিডেটক আমি কাকোৱে নাই বিচৰা, এ হ'ব পাৰে, বি হ'ব পাৰে, আমি কাকোৱে নাই বিচৰা, আমি নোটা মুঠতে দুজন কেণ্ডিডেটক আমি বিচৰাই নাই। তেতিয়াহ'লে সেই নোটাৰ ভেলুটো ক'ত থাকিল? সেই সমস্যাক বা সেই পৰিস্থিতিক যুঁজিবলৈ ছুপ্ৰিম কোৰ্টে কৈছে যে অনাগত দিনত তেওঁলোকে এটা ভাল ভাৰ্ডিক্ট দিব। ইয়াৰ বিষয়ে কেছ চলি আছে আৰু তেওঁলোকে কৈছে যে যদি ইন ফিউচাৰ প্ৰয়োজন হয় তো তেনে সমষ্টিত পুনৰ ৰিপ'ল কৰা যাব, পুনৰ ইলেকশ্যন কৰা যাব, যিটো সমষ্টিত নটাই আটাইতকৈ বেছি ভোট পাইছে। নটাই যদি বেছি ভোট পাইছে তেতিয়াহ'লে ৰিপ'ল হ'ব, পুনৰ ৰিপ'ল কৰা হ'ব। আৰু তেনে কিন্তু অলৰেডি কৰিছে কিছুমান ঠাইত, যেনে নিউ দিল্লীটো কৰিছে বুলি গম পাওঁ। তাৰপিছতে হাৰিয়ানা, ৰাজস্থান ইত্যাদি জেগাত নটাই যদি বেছি ভোট পায় পুনৰ ইলেকশ্যন বা ৰিপ'ল কৰা হয় বুলি কোৱা হৈছে। এতিয়া আমি আহোঁ অন্যান্য কথালৈ, আৰু সেই কথাটো হ'ল যে ইয়াত কৈছে যে ইফ নটা ৰিচিভছ দ্য হাইয়েষ্ট নাম্বাৰ অফ ভোটছ, ৰি-ইলেকশ্যন শুড বি হেল্ড ইন দেট কনষ্টিটুৱেঞ্চি উইথ নিউ এণ্ড ফ্ৰেছাৰ্ছ কেণ্ডিডেট অৰ দেট কনষ্টিটুৱেঞ্চি শুড বি ৰুল বাই দ্য গভৰ্ণৰ। আৰু এটা কথা কৈছিল যে যিহেতু সেই দুজন কেণ্ডিডেটক মানুহবোৰে বিচৰাই নাই বিচৰাৰ কাৰণে নোটাক ভোট দিছে, তেতিয়াহ'লে এনেকুৱাও এটা প্ৰভিজন আনিব পৰা যায় নেকি যে সেই কেণ্ডিডেটক আৰু সেই কনষ্টিটুৱেঞ্চিত যাতে আৰু তেওঁলোকে ইলেক্ট হ'ব নোৱাৰে, এটলিষ্ট 5 বছৰ মানৰ কাৰণে বেন কৰিব পৰা যায় নেকি? সেই কথাও কিন্তু চিন্তা চৰ্চা চলিছে, যাতে নোটাৰ যিটো পাৱাৰ বা নোটা অনাৰ যিটো কাৰণ আছিল সেই কাৰণটোৱে মানে তাৰ মানে ফলাফলটো লাভ কৰিব পৰা যায়। আৰু ইয়াত কৈছে যে নোটাই যদি আটাইতকৈ বেছি ভোট লাভ কৰে তেতিয়াহ'লে ৰি-ইলেকশ্যন হ'ব তাত, আৰু যদি কিবা কাৰণত নহয় তেতিয়াহ'লে গভৰ্ণৰ ৰুল তাত ইম্প'জ কৰা হ'ব। আৰু যিহেতু এতিয়াৰ ৰুলছৰ মতে যদি নোটা কেণ্ডিডেটে বেছি ভোট পায় তেতিয়াহ'লে ছেকেণ্ড হাইয়েষ্ট ভোট পোৱাকৈ জিকাই দিয়ে, মানে তেওঁলোকে উইনাৰ ডিক্লেৰেশ্যন কৰা হয়। আৰু তেনে ক্ষেত্ৰত আমি এইটো দেখা পাওঁ যে নোটাৰটো একো ছিগনিফিকেঞ্চে নাই, আৰু যিমানে নোটাক ভোট দিও লাভ নাই আমাৰ ডিচেণ্ট দেখাবলৈ, কাৰণ অলৰেডি আমি নিবিচৰা এজনে উইনাৰ হৈ গৈছে। আৰু এনেকুৱা নোহোৱা নহয়, এনেকুৱা ঘটনা কিন্তু হৈছে য'ত নোটাই কিন্তু উইনাৰ হৈছে, কিন্তু নোটা উইনাৰ হোৱা পিছতো কোনো ধৰণে মানে নোটাৰ যিটো ছিগনিফিকেঞ্চ তাক মানে গ্ৰহণ কৰা হোৱা নাছিল। ইয়াত কৈছে যে in the Madhya Pradesh Assembly election conducted in 2018, the difference between the vote share of the BJP and the Congress was just 0.1%, whereas Nota polled a vote share of 1.4%. 2018 চনৰ মধ্য প্ৰদেশৰ এছেম্বলি ইলেকশ্যনত নটা 1.4 ভোট পাইছিল আৰু বিজেপি আৰু কংগ্ৰেছে 0.1হে পাইছিল। তাৰ মানে মানুহে নোটাক ভোট নিদিয়া নহয়। আৰু এটা আছে চাউথ গোৱালিয়াৰ কনষ্টিটুৱেঞ্চিত চিটিং MLA নাৰায়ণ সিং কুছৱাই 121টা ভোটৰ কাৰণে হাৰিছিল। কাৰ লগত? নোটাৰ লগত। নোটাই ভোট পাইছিল টোটেল 1550টা। আৰু যদি সকলো নোটা ভোটাৰে যদি তেওঁক ভোট দিয়া হ'লে তেওঁৱে জিকি গ'ল হয় বহুত বেছি মাৰ্জিনেৰে, তেনেকুৱা কথা। আৰু এটা উদাহৰণ দিছে 2014 চনৰ লোকসভা ইলেকশ্যনত 2G স্কেম একিউজ MP এ ৰাজা, তেওঁ DMK কেণ্ডিডেট আছিল, তেওঁ হাৰিছিল AIADMK কেণ্ডিডেটৰ লগত। আৰু তাতো কিন্তু নটা এমাৰ্জ হৈছিল এজ এ থাৰ্ড লাৰ্জেষ্ট ভোট শ্বেয়াৰ। হয়তো মানুহে সেইটো কাৰোবাক কেণ্ডিডেটক বিচৰা নাছিল, সেইটো দেখাবলৈ সেইটো কৰিছিল। আৰু তেনেকুৱাকৈ 2019 ইণ্ডিয়ান জেনেৰেল ইলেকশ্যনতো 1.04% যিটো ভোটাৰ আছিল তেওঁলোকে নটাত ভোট দিছিল। বিহাৰ, আছাম, মানে আমাৰ অসমতো হৈছিল, অসমতো 2.08% নোটা ভোটাৰ ওলাইছিল। তাৰমানে মানুহবোৰে
যি কেণ্ডিডেট তেওঁলোকৰ সমষ্টিত উঠিছিল তেওঁলোকক বিচৰা নাছিল, কিন্তু বিচৰা নাছিল যদিও ছেকেণ্ড হাইয়েষ্টক দি দিয়া গৈছিল, সেইবাবে মানে তেওঁলোক উইনাৰ হৈ পৰিছিল। মানে আপুনি নিবিচাৰিলেও বেলেগৰে লাভ হৈ যায়, মানে বেলেগ পাৰ্টিৰে লাভ হৈ যায়। নোটাত থকা নথকাটো একেই কথা। সেইকাৰণে এতিয়াৰ পৰা সেইটো হয় অফিচিয়েলি কোনো ধৰণৰ নটিফিকেশ্যন জাৰি কৰা নাই, কিন্তু এতিয়াৰ পৰা সুপ্ৰিম কোৰ্টে এইটো কোৱা কথা ৰিভিউ কৰি আছে যে অনাগত দিনত যদি নোটাই বেছি ভোট পায় তেতিয়াহ'লে ৰি-ইলেকশ্যন হ'ব। আৰু নোটাৰ ভেলু কি আপোনালোকে গম পায় যদি আপোনালোকে ইলেকশ্যন ডিউটি কৰিছে। কাৰণ যদি আমি মক পলত নটাক যদি আমি এটা হ'লেও ভোট নিদিওঁ তেতিয়াহ'লে আমাৰ মক পলটো কমপ্লিট নহ'ব। নোটাৰ সেইটো পাৱাৰ থাকে ইলেকশ্যনৰ টাইমতো। আৰু এনেকুৱা বহুতো আমি উদাহৰণ পাইছোঁ য'ত যদি এ পাৰ্টিৰ কেণ্ডিডেট নাহিলে, বি পাৰ্টিৰ নাহিলে, নমিনেশ্যনত খেলি মেলি হ'ল, চিৰ নাহিল, তেতিয়া যদি অকল এজন পাৰ্টিৰে নমিনেশ্যন তাত ধৰা হৈছিল তেওঁকে উইনাৰ ধৰা হয়। তাত নোটাৰ কথাই নাহে। মানুহে নিজৰ নোটাৰ যিটো মানে অপশ্যন সেইটো ব্যৱহাৰ কৰিবই নোৱাৰে। সেইবোৰৰ পৰা বাচিবলৈও নোটাৰ যাতে গুৰুত্বটো বাঢ়ে তাৰ বাবেও মানে চিন্তা চৰ্চা চলি আছে। ধন্যবাদ। এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম প্ৰক্সি ভোটৰ বিষয়ে। যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে তেতিয়াহ'লে ভোটিং বাই প্ৰক্সি বা প্ৰক্সি ভোটনো কি তাৰ বিষয়ে জনাটো খুবেই দৰকাৰ। আৰু ট্ৰেইনিঙত চাগে আপোনালোকক নিশ্চয় ইয়াৰ বিষয়ে জনাইছে। আৰু সেই ট্ৰেইনিঙত কোৱা দৰেই মই প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকত উল্লেখ কৰা ভোটিং বাই প্ৰক্সি বা প্ৰক্সি ভোটনো কি তাৰ বিষয়ে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকত 5.5.1ত লিখা আছে যে certain categories of service voters have been extended the facility of voting through proxy authorized by themselves. Such electors are called classified service voters, CSVs. সাধাৰণ ভাষাত যদি কওঁ, প্ৰক্সি মানে হৈছে কাৰোবাৰ হৈ আপুনি কাম কৰা। কাৰোবাৰ হৈ ক্লাছত যদি আমি প্ৰেজেণ্ট ছাৰ বুলি কৈ দিওঁ বা প্ৰেজেণ্ট মেম বুলি কৈ দিওঁ, সেয়াও মানে প্ৰক্সি এটেণ্ডেঞ্চ হ'ব, যিটো ইলিগেল হয়, যিটো কৰিব নালাগে যদি বিশেষ কাৰণ নাই। আৰু ঠিক তেনেকৈ ভোটিঙৰ ক্ষেত্ৰতো একেটা কথাই প্ৰযোজ্য হয়। যদি কোনোবাই আপোনাক অথৰাইজ কৰিছে যে মোৰ বদলি তুমি ভোট দি দিবা বা মোৰ বদলি আপুনি ভোট দি দিব, কাৰণ বিশেষ কাৰণবশতঃ মই ভোট দিব যাব নোৱাৰোঁ, কিন্তু তাৰ বাবে কিছুমান ৰুলছ আছে, তাৰ বাবে কিছুমান নীতি নিয়ম আছে, বিধান আছে। সেই সম্পূৰ্ণ নীতি নিয়ম যদি পালন কৰিব পাৰে তেতিয়াহে প্ৰক্সি ভোটক গ্ৰহণ কৰা যাব। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ মতে প্ৰক্সি ভোট সকলোৱে দিব নোৱাৰে। প্ৰক্সি ভোটৰ বাবে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই ইলেকশ্যনৰ লগত জড়িত বিভিন্ন অফিচাৰৰ লগত কথা পাতি বিভিন্ন কাম কৰি ক্লাছিফাইড ছাৰ্ভিচ ভোটাৰ লিষ্ট এটা বনায়। আৰু সেই ক্লাছিফাইড ছাৰ্ভিচ ভোটাৰ লিষ্টৰ মতে সেই লিষ্টত যদি আপোনাৰ নাম থাকে তেতিয়া আপুনি তাত গৈ ভোট দিব পাৰে। আৰু এয়া সকলোৱে নোৱাৰে, মই বাৰে বাৰে কৈছোঁ। আৰু আপোনালোকে চাগে গম পায়, যদি আৰ্মিত চাকৰি কৰে বা ডিফেন্সত চাকৰি কৰে তেতিয়া সেই পুৰুষৰ পত্নীজনীয়ে সেই কাৰ্যটো কৰিব পাৰিব। You will be supplied with a list of the CSVs if any for your polling station. আৰু আপোনাৰ পলিং ষ্টেচনত কিমান ক্লাছিফাইড ছাৰ্ভিচ ভোটাৰ্ছ আছে আপুনি সেইটো গম পাই যাব, সেইটো আপোনাক প্ৰদান কৰা যাব। This list of the CSVs is deemed to be a part of the marked voter list for your polling station. আৰু আপোনাৰ পলিং ষ্টেচনৰ বাবে যিটো মাৰ্ক কপি দিব, ছাপ্লাই কৰিব, তাত CSVৰ যিবোৰ ভোটাৰ থাকিব তাত অলৰেডি মানে মাৰ্ক কৰা থাকিব যে এই ভোটাৰজন বা ইলেক্টৰজন CSVৰ অন্তৰ্গত। Therefore, you must treat the proxy as if the actual service voter is present in front of you. আৰু ইয়াত কৈছে যে সেইবাবে যদি কোনো এজন ব্যক্তি CSV ভোটাৰৰ বাবে ভোট দিব আহে আৰু তেওঁ যদি অথৰাইজ পাৰ্চন হয় তেতিয়া আপুনি সেই ব্যক্তিজনক একচুৱেল পাৰ্চন বুলিয়ে গণ্য কৰিব।
তেনেকুৱা কৈছে 5.5.2 কৈছে যে certain categories of service voters have been extended the facility of voting through proxy authorized by themselves. Such electors are called classified service voters. You will be supplied with a list of CSVs, if any, for your polling station. This list of CSV is deemed to be part of the markable list for your polling station. Therefore, you must treat the proxy as if the actual service voter is present in front of you. গতিকে ইয়াত সেম কথাকেইটাই ৰিপিট কৰিছে যে যদি CSV বা প্ৰক্সি ভোটাৰ আহে তেতিয়াহ'লে CSV লিষ্টত তেওঁৰ নাম থাকিব, মাৰ্ক কপিটো তেওঁৰ মেনশ্যন থাকিব আৰু তেনেদৰে তেওঁক ভোট দিবলৈ দিয়া যাব। আৰু কৈছে ইন কেছ অফ এ প্ৰক্সি দ্য নম্বৰ টু বি এণ্টাৰ্ড ইন দ্য ছেকেণ্ড কলম মেন ফৰ দ্য চিৰিয়েল নম্বৰ অফ ইলেক্টৰ্ছ অফ দ্য ৰেজিষ্টাৰ অফ electors from 17A shall be his serial number as allotted in the CSV list. To distinguish this number from the serial number of electors, the letters PV, acronym for proxy voter, must be put as a suffix inside a bracket. আৰু যেতিয়া আপুনি সেই ভোটাৰজনৰ বিষয়ে 17A মেনশ্যন কৰিব যে এইজন ভোটাৰে ভোট দিলে তেওঁক যাতে আমি ডিষ্টিংগুইছ কৰিব পাৰোঁ যে এওঁ মানে CSVৰ লিষ্টৰ ভোটাৰ হয়, তেতিয়া তেওঁৰ চিৰিয়েল নাম্বাৰত আপুনি PV বুলি লিখিব লাগিব। PV মানে আছে প্ৰক্সি ভোটাৰ। ইলাষ্ট্ৰেশ্যন ইয়াত এটা উদাহৰণ দিছে let a proxy voter be at serial number 1 of the CSV list. In his case, the number to be entered in column 2 of form 17A will be 1 PV. আৰু যদি সেই আপোনাৰ পুলিং ষ্টেচনত ভোট দিব অহা সেই ব্যক্তিজন তেওঁ CSVৰ লিষ্টত আছে। CSV লিষ্ট হয়তো 10জন 20জন থাকিব পাৰে আৰু প্ৰথমজনে যদি ভোট দিবলৈ আহে তেতিয়া আপুনি 1 ইন দ্য ব্ৰেকেট PV বুলি কেপিটেল লেটাৰ লিখিব 17A column 2. Similarly, a proxy voter at serial number 5 of the CSV list shall be entered as 5 PV. আৰু যদি 5 নম্বৰ আহে তেতিয়া 5 PV, 6 নম্বৰ 6 PV এনেকুৱাকৈ এই বস্তুটো গৈ থাকিব। তো আশা কৰোঁ আপোনালোকে প্ৰক্সি ভোটাৰনো কি বা ভোটিং বাই প্ৰক্সিনো কি এই বিষয়ে পুংখানুপুংখকৈ গম পালে। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম কেতিয়া আপোনালোকে বা আপুনি যদি প্ৰিচাইডিং অফিচাৰ হয় তেন্তে আপোনাৰ পুলিং ষ্টেচনত কোনো এজন ভোটাৰ বা ইলেক্টৰ আহি যদি চিক্ৰেচি অফ ভোটিঙক যদি লাঘৱ কৰে বা চিক্ৰেচি অফ ভোটিঙক যদি ভায়লেট কৰে বা অন্যান্য ভোটিং প্ৰচিজাৰক যদি খেলিমেলি কৰে বা তেওঁ যদি সেইবোৰ নেমানে তেতিয়া কি পৰিৱেশ হ'ব, তেতিয়া আপুনি সেই ব্যক্তিজনক ভোট দিবলৈ দিবনে নাই, আৰু যদি ভোট দিবলৈ দিব তেতিয়া কি হ'ব, আৰু যদি ভোট দিবলৈ নিদিয়ে তেতিয়া আপুনি কি কি কাৰ্য কৰিব লাগিব তাৰ বিষয়ে বিতংকৈ জনাবলৈ চেষ্টা কৰিম। মই এই বিষয়টো প্ৰিচাইডিং অফিচাৰ ডায়েৰীৰ পৰা লৈছোঁ। ৰিফিউজেল টু অবে দ্য ভোটিং প্ৰচিজাৰ বুলি এটা কলম দিয়া আছে প্ৰিচাইডিং অফিচাৰ ডায়েৰীৰ 5.1ত, আৰু সেয়া হৈছে চেপ্টাৰ 5 স্পেচিয়েল কেছেছ। 5.1.1ত আছে যে PO, presiding officer, ensures that an elector permitted to vote shall maintain absolute secrecy of voting inside the polling station. He shall strictly obey the voting procedure. তো ইয়াত কৈছে যেতিয়াই কোনো এজন ইলেক্টৰ বা ভোটাৰে আপোনাৰ পলিং ষ্টেচনত ভোট দিব আহিব তেতিয়া আপোনাৰ এইটো কৰ্তব্য হ'ব, আপোনাৰ দায়িত্ব হ'ব যে সেই ইলেক্টৰ বা ভোটাৰজনে কমপ্লিট চিক্ৰেচি অফ ভোটিংটোক মেইনটেইন কৰে। তেওঁ যাতে কোনো কাৰণতেই নকয় যে মই এক্সক ভোট দিম, ৱাইক ভোট নিদিওঁ, জেডকো মই ভোট নিদিওঁ, মই কাকোৱে ভোট নিদিওঁ, মই নটাক ভোট দিম, তেনেকুৱা যাতে কথা কয় তেতিয়া কিন্তু সেয়া ভোটিং প্ৰচিজাৰক উলংঘা কৰা হ'ব। আৰু তেওঁ এইটোও ক'ব পাৰে যে পুলিং এজেণ্টটো এক্স পাৰ্টিৰ, মই ইয়াক ভাল নাপাওঁ, এই তাক বেয়াকৈ কৈছে, তাক মানে মাৰিব খুজিছে, আৰু যিসকল পুলিং অফিচাৰ থাকে তেওঁলোকৰ কথা নাই শুনা, তেওঁলোকক দম দিছে, তেওঁলোকক গালি পাৰিছে, তাত মেচিন খেলি মেলি কৰিবলৈ চেষ্টা কৰিছে, তাত বিশৃংখলতা সৃষ্টি কৰিব বিচাৰিছে, চকী টেবুল হিলাহিলি কৰিছে, ভিৰত থকা মানুহক তেওঁ
কিবা কিবি কথা কৈ তেওঁলোককো অশান্ত কৰিব বিচাৰিছে তো সেয়া সকলো কাৰ্যই ভোটিং প্ৰচিজাৰ ভায়লেশ্যন কৰা হ'ব আৰু সেই বস্তুটো যদি ভায়লেশ্যন কৰা যদি প্ৰিচাইডিং অফিচাৰে দেখা পায় তো তেওঁ কিন্তু সেই ব্যক্তিজনক ভোট দিবলৈ মানে ভোট দিবলৈ ক'ব নোৱাৰে আৰু কাৰণ তেওঁ মানে ভোটিং প্ৰচিজাৰটো একেবাৰে নষ্ট কৰি পেলালে কোনো কাৰণতে নোৱাৰে সেইটো ঠিক আছে তাৰপিছত কৈছে ইফ এন ইলেক্টৰ ৰিফিউজেছ টু অবে দ্য ভোটিং প্ৰচিজাৰ ইভেন আফটাৰ এ ৱাৰ্ণিং ইছ্যুড বাই ইউ ছাচ এন ইলেক্টৰ শ্বেল নট বি এলাউড টু ভোট তো আপুনি প্ৰথমত এটা কাম কৰি চাব পাৰে যে আপুনি কিন্তু ভোটিং প্ৰচিজাৰটো খেলি মেলি কৰিছে সেইবাবে আপোনাক মই ৱাৰ্ণিং দিছোঁ আপুনি যাতে নেক্সট টাইম এই কামটো নকৰে বা এতিয়া যিটো কৰিলে আৰু যাতে নকৰে সেই কামটো মানে সেই কাৰ্যটো যাতে আপুনি কৰে কিন্তু সেইটো কৰাৰ পিছতো যদি তেওঁ নেমানে তেওঁ যদি এডামেণ্ট তেওঁ মানে জিদ্দি হৈ থাকে তেতিয়া কিন্তু আৰু বেলেগ ৰাস্তা নাই তেওঁক আপুনি বাহিৰ কৰাব লাগিব ইফ দ্য ইলেক্টৰ হেড অলৰেডি বিন ইছ্যুড দ্য ভোটাৰ শ্লিপ ইট মাষ্ট বি উইথড্ৰন ফ্ৰম হিম এণ্ড কেনচেল কিন্তু যদি বোলে আপুনি সেই ভোটাৰজনক বা সেই ইলেক্টৰজনক ভোটাৰ শ্লিপটো দিয়ে দিলে তেতিয়া কি কৰিব তেতিয়াও তেওঁ মানে বিশৃংখলা সৃষ্টি কৰি আছে তেতিয়া তেওঁৰ পৰা ভোটাৰ শ্লিপটো আপুনি লৈ ল'ব আৰু তেওঁৰ সেইটো ভোটাৰ শ্লিপটো কেনচেল কৰি দিব তাৰপিছত কৈছে দ্য এফৰমেনশ্যন ভায়লেশ্যন অফ দ্য ভোটিং প্ৰচিজাৰ বাই এন ইলেক্টৰ উইল বি ৰেকৰ্ডেড এজ ফল'জ আৰু তেতিয়া আপুনি তেওঁক আউট কৰি তেওঁ বাহিৰ কৰি যিটো 17A থাকিব তাত আপুনি লিখিব নট এলাউড টু ভোট আপুনি তাত লিখিব লাগিব নট এলাউড টু ভোট বা ফাৰ্ষ্ট পুলিঙে লিখি দিব নট এলাউড টু ভোট ভোটিং প্ৰচিজাৰ ভায়লেটেড বুলি শ্বেল বি ৰিটেন বাই ইউ ইন দ্য ৰিমাৰ্কছ কলম অফ দ্য ৰেজিষ্টাৰ অফ ভোটাৰ্ছ ফ্ৰম 17A এগেইনষ্ট দ্য ইলেক্টৰ্ছ এণ্ট্ৰি তো ইয়াত প্ৰিচাইডিং অফিচাৰকে লিখিব দিছে ইউ মাষ্ট পুট ইয়ৰ ফুল ছিগনেচাৰ বিল' ডেট এণ্ট্ৰি তাৰপিছত আপুনি সেইটো লিখা পিছত যে নট এলাউড টু ভোট ভোটিং প্ৰচিজাৰ ভায়লেটেড সেইটো লিখা পিছত তলত আপোনাৰ ফুল ছিগনেচাৰটো মাৰিব ন' চেঞ্জ শ্বেল হাউএভাৰ বি মেড ইন দ্য চিৰিয়েল নম্বৰ অফ ডেট ইলেক্টৰ অৰ অফ এনি ছাকচিডিং ইলেক্টৰ ইন কলম 1 অফ দ্য ৰেজিষ্টাৰ অফ ভোটাৰ্ছ কিন্তু কলমটো আপুনি একো খেলি মেলি নকৰিব 1 2 3 4 5 6 যোনটো চিৰিয়েল নম্বৰত আছে সেই চিৰিয়েল নম্বৰ তাত থাকিব এনেকুৱা নহয় যে এতিয়াতো মেচিনতো ভোট দিয়া নহ'ল তাৰ মানে মেচিনতো কমি থাকিব ইয়াত বাঢ়ি থাকিব সেইটো আপুনি একো ভয় খাব নালাগে ইয়াত যদি বাঢ়িও থাকে আপুনি সেইটো মাইনাছ কৰিব পাৰে সেইটো তাৰ অপশ্যন আছে 17C আছে অন্যান্য বিভিন্ন ফৰ্মতো সেই অপশ্যনটো আছে গতিকে আশা কৰোঁ আপোনালোকে নট এলাউড টু ভোট ভোটিং প্ৰচিজাৰ ভায়লেটেড কি হয় যদি এনে পৰিস্থিতি হয় চিক্ৰেচি অফ ভোটিং যদি লাঘৱ কৰে তেতিয়া কেনে কাৰ্য হ'ব পাৰে কেনে কাৰ্য কৰিব পাৰে তাৰ বিষয়ে গম পালে ধন্যবাদ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটিত সন্মুখীন হোৱা কিছুমান পৰিস্থিতিৰ বিষয়ে মই অলৰেডি বহুতো ভিডিঅ' বনাইছোঁ য'ত মই বিভিন্ন ধৰণৰ সম্ভাৱ্য পৰিস্থিতিৰ বিষয়ে বৰ্ণনা কৰিছোঁ একৰ্ডিং টু দ্য প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুক আৰু আজি এই ভিডিঅ'টিত আমি জানিবলৈ চেষ্টা কৰিম ইলেক্টৰ্ছ ডিচাইডিং নট টু ভোট যদি এনে পৰিস্থিতি ক্ৰিয়েট হয় তেনে আপুনি সেই পৰিস্থিতিক কেনেকৈ মোকাবিলা কৰিব ইলেক্টৰ্ছ ডিচাইডিং নট টু ভোট মানে হৈছে যেতিয়া কোনো এজন ইলেক্টৰ বা ভোটাৰ আপোনাৰ পলিং ষ্টেচনলৈ আহে আৰু ফাৰ্ষ্ট পুলিঙে তেওঁৰ কাম কৰে ছেকেণ্ডে তেওঁ কাম কৰে আৰু থাৰ্ডে যেতিয়া তেওঁক ইনডেলিবল ইংক বা অন্যান্য কাম যেতিয়া থাৰ্ডৰ থাকে তেতিয়া তেওঁ যদি কয় যে মই ভোট নিদিওঁ আৰু মোৰ মন গ'ল মই ভোট মানে মোৰ ভোট নিদিবলৈ মন গ'ল তেনেকুৱা যদি পৰিস্থিতি হয় বা এই পৰিস্থিতিটো বিভিন্ন ৰূপেও আহিব পাৰে অকল মই ভোট নিদিওঁ তেনেকুৱা নহয় এনেকুৱা পৰিস্থিতিও দেখা গৈছে যেতিয়া ইলেক্টৰজন আহে আৰু আহি তেওঁ হয়তো তেওঁ মেণ্টেলি ডিষ্টাৰ্ব থাকে তেওঁ ভোটিং কম্পাৰ্টমেণ্টত সোমোৱাৰ পিছত তাত মানে তেওঁ খেলি মেলি কৰে তাত তেওঁ বেলেগ বস্তুবোৰ টিপে য'ত মানে টিপিব লাগে তাত নিটিপে নহ'লে তাৰ পৰা তেওঁ পলাই যায় আৰু বিভিন্ন ধৰণৰ পৰিস্থিতি তেওঁ ক্ৰিয়েট কৰিব পাৰে আৰু তেওঁ মই ভোট নিদিওঁ বুলি ক'ব পাৰে
তেনেকুৱা ক'ব পাৰে হয়তো কিছুমানে নক'বও পাৰে নোকোৱাকৈ হয়তো পলাই যাব পাৰে নোকোৱাকৈ ক'ৰবাত বহি থাকিব পাৰে তেনেকুৱা যদি কাৰ্য হয় তেতিয়া সেই তেনে ব্যক্তিক আমি ইলেক্টৰ্ছ ডিচাইডিং নট টু ভোট বুলি ক'ব পাৰোঁ কিন্তু ইয়াৰো কিছুমান কথা আছে সেই কথাসমূহ জনাবলৈ চেষ্টা কৰিম ইলেক্টৰ্ছ ডিচাইডিং নট টু ভোটত লিখা আছে যে 5.3.1ত if an elector subsequent to his electoral roll number duly entered in the register of voters form 17A as well as his signature / thumb impression duly taken decides not to vote he shall not to be forced to cast his vote আৰু এনে ইলেক্টৰে যদি তেওঁৰ ফাৰ্ষ্ট পুলিং অফিচাৰে তেওঁৰ যিটো কাৰ্য মেল ফিমেল যিটো কাটিব লাগে সেইটো তেওঁ কাটিলে ছেকেণ্ড পুলিং অফিচাৰে তেওঁৰ সকলো ডিটেইলছ 17A ভৰালে তাৰপিছত তেওঁ যদি ডিচাইড কৰে যে মই ভোট নিদিওঁ তেতিয়া যাতে তেওঁ কোনেও ফ'ৰ্চ নকৰে এই কথাটো কিন্তু আমাৰ পুলিং অফিচিয়েল প্লাছ প্ৰিচাইডিং অফিচাৰো গুৰুত্ব দিব যে নাই নাই আপোনাৰ নামটো লিখা হৈ গ'ল আপুনি ভোট দিবই লাগিব তেনেকুৱা যাতে নকৰে তাৰপিছত a remark to the effect that he has decided not to vote, that is, refused to vote, shall be made by you in the remarks column against his entry in the register of voters. 17A register of voters যিটো লিখা হ'ল মানে তেওঁৰ নামটোতো অলৰেডি লিখা হ'ল এতিয়া সেই ৰিমাৰ্ক ছেকশ্যনত আপুনি লিখিব পাৰে ৰিফিউজ টু ভোট বা ডিচাইডেড নট টু ভোট ৰিফিউজ টু ভোট বা ডিচাইডেড নট টু ভোট বুলি লিখিব লাগিব সেই কলম ছেকশ্যনত সেই ৰিমাৰ্ক ছেকশ্যনত আৰু আপুনি যিহেতু তেওঁৰ নামটো লিখিয়ে দিলে এইটো কাটাকটি কৰাৰ প্ৰয়োজন নাই আপোনাৰ এই বস্তুটো মাইনাছ হৈ যাব গতিকে এনেকুৱা নেভাবিব যে মেচিনত কি হ'ব এতিয়া মেচিনত বোলে অলৰেডি কমি আছে ইয়াত বাঢ়ি আছে সেইটো আপুনি চিন্তা নকৰিব কাৰণ সেইটো মাইনাছ কৰিব পাৰে তাৰপিছত you must put your full signature below that remark আৰু সেই ৰিমাৰ্কটো লিখাৰ পিছত refuse to vote বা decided not to vote সেইটো লিখাৰ পিছত আপুনি প্ৰিচাইডিং অফিচাৰে ফুল সিগনেচাৰ এটা মাৰিব ৰিমাৰ্কৰ তলত in part 1 of the form 17C in place of under rule 49 in the bracket O in item 3 বা left without voting বা ৰিফিউজ টু ভোট বুলি আপুনি লিখিব পাৰে আণ্ডাৰ ৰুল 49 ইন দ্য ব্ৰেকেট অ'ৰ ভিতৰত will be inserted for those electors who after signing in register of voters form 17A wish to leave without voting তাৰপিছত the signature or thumb impression of the elector shall also be obtained against such remark আৰু আপুনি তেওঁৰ signature নহ'লে thumb impressionটো ল'ব লাগিব যিজন ইলেক্টৰে ভোট দিবলৈ মান্তি নহ'ল যিহেতু তেওঁ ভোট দিবলৈ মান্তি নহ'ল তেওঁ হয়তো সিগনেচাৰ বা সাইন দিবলৈও মান্তি নহ'ব তেনে ক্ষেত্ৰত আৰু উপায়টো নাই তেওঁ আৰু হেতু সিগনেচাৰ কৰিবলৈ মানে মান্তি নহ'ল বুলি আমি হয়তো লিখিব পাৰোঁ এইটো প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকত হেতু কোৱা নাই ইয়াত জাষ্ট ল'বলৈ কৈছে তো আপুনি ট্ৰাই কৰিব তাৰপিছত It shall, however, not be necessary to make any change in the serial number of the elector or of any succeeding electors in column 1 of register of voters. আৰু যিটো serial number তেওঁৰ নামত লিখা হ'ল সেইটো কিন্তু কাটকুট কৰি বা সেইটো ৰিপ্লেচ কৰি পুনৰ লিখাৰো প্ৰয়োজন নাই বুলি কৈছে if the allot button on the control unit has been pressed to make the ballot unit ready for recording a vote by an elector but he refuses to vote either you/third polling officer whoever is in charge of the control unit should direct the next voter straight away to proceed to the voting compartment to record his vote after entering necessary remark in register of voters from 17A আৰু কৈছে যদি বোলে থাৰ্ড পুলিঙে বা আপুনিও হ'ব পাৰে প্ৰিচাইডিং অফিচাৰ আপুনি বেলট বাটনটো চিউ টিপিয়ে দিলে কাৰণ কোনেনো জানে তেওঁ ভোটটো নিদিয়ে বুলিতো গম পোৱা নাছিল আৰু তেতিয়া কিন্তু আপুনি একো ভয় খাবলৈ প্ৰয়োজন নাই আপুনি নেক্সট যিজন ভোটাৰ আহিব তেওঁ ক'ব পাৰে যে আপুনিয়ে যাওক কাৰণ মানে বেলট বাটন টিপাই আছে তাৰপিছত
If the allot button on a control unit has been pressed to release voting on the ballot unit for a last elector but he refuses to vote, in that cases, as a first step, you/third polling officer, whoever is in charge of the control unit shall put the power switch in the rear compartment of the control unit to off position and disconnect the VVPAT from the control unit. আৰু যদি বোলে লাষ্ট ভোটাৰজন আপোনাৰ পলিং ষ্টেচনত ভোট দিব আহিল আৰু তেওঁৱে যদি ভোট দিবলৈ নিবিচাৰে, চব কামটো কৰাৰ পিছত থাৰ্ড পলিঙে যেতিয়া বেলট ইউনিট টিপিলে, তাৰপিছত যদি তেওঁ কয় মানে সেই যিটো বেলটটো যেতিয়া ইছ্যু কৰিলে চিউ, তাৰপিছত যদি তেওঁ মানে ভোট দিবলৈ অমান্তি হয়, তেতিয়া কি কৰিব? তেতিয়াতো নেক্সট ভোটাৰ নাই। তেতিয়া আপুনি চিউৰ যিটো অফ মানে ছুইচ, সেই ছুইচটো অফ কৰিব, ডিছকানেক্ট কৰিব ভিভিপেটটো। তাৰপিছত ইন দ্য ছেকেণ্ড ষ্টেপ, আফটাৰ ডিছকানেক্টিং দ্য ভিভিপেট ফ্ৰম দ্য কণ্ট্ৰল ইউনিট, দ্য পাৱাৰ ছুইচ শ্বুড এগেইন বি পুট অন। তাৰপিছত পুনৰ আপুনি কানেকশ্যন কৰি ছুইচ অন কৰিব, বিজি লেম্পটো গুচি যাব আৰু ক্ল'জ বাটনটো টিপিব। আৰু if this whole process is not followed, in such a case the close button will not be functional, and without closing the control unit it will not give the result, because the result button will also become functional only after the close button is pressed. তো আপুনি ইয়াত যিটো কথা ক'লে যে ফাৰ্ষ্টত আপুনি ডিছকানেক্ট কৰক, তাৰপিছত আকৌ ৰিকানেক্ট কৰক, তাৰপিছত চিউ অন কৰক, তেতিয়াহে মানে আপোনাৰ সেই মানে বেলত টিপাটো এইটো কিবা হৈ যাব, কেঞ্চেল হৈ যাব। ঠিক আছে, মই এইটো পুনৰ পঢ়ি দিছোঁ। ইয়াত কৈছে যে whoever in charge of the control unit shall put the power switch off in the rear compartment of the control unit to off position and disconnect the VVPAT from control unit. In the second step, after disconnecting the VVPAT from the control unit, the power switch should again be put on. ডিছকানেক্ট কৰাৰ পিছত ৰিকানেক্ট কৰাৰ প্ৰয়োজন নাই, আপুনি পুনৰ ছুইচ অন কৰক, চিউৰ বিজি লেম্পটো গুচি যাব আৰু ক্ল'জ বাটনটো ফাংচনেল হৈ যাব, আৰু তেতিয়া আপুনি ক্ল'জ বাটনটো টিপক। ঠিক আছে। ইফ দিছ হোল প্ৰচেছ ইজ নট ফ'ল'ড, আৰু যদি আপুনি সেই কাৰ্যটো নকৰে, তেতিয়াহ'লে কিন্তু ক্ল'জ বাটনটো ফাংচনেল নহ'ব আৰু লগতে ৰিজাল্ট বাটনটো ফাংচনেল নহ'ব। বুজি পালে? একদম সহজ। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টিৰ দ্বাৰা উপকৃত হ'ব। ধন্যবাদ। কিন্তু প্লিজ এবাৰ ক্ৰছ ভেৰিফাই কৰি ল'ব, এবাৰ হ'লেও নিজেই প্ৰেচাইডিং অফিচাৰ হেণ্ডবুকটো পঢ়িব। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম, একৰ্ডিং টু প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুক, তাত ছিকিউৰিটি এৰেঞ্জমেণ্ট এট পলিং ষ্টেচন বুলি এটা অধ্যায় আছে। গতিকে সেই অধ্যায়নো কি তাৰ বিষয়ে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। ছিকিউৰিটি এৰেঞ্জমেণ্ট এট পলিং ষ্টেচন, তাৰ মানে অসমীয়াত হ'ব যে কেনেকুৱাকৈ কি কাৰ্য আমি ছিকিউৰিটি এৰেঞ্জমেণ্ট ৰূপে কৰিব লাগিব বা কৰিম এজ এ প্ৰিচাইডিং অফিচাৰ, সেই বিষয়ে জনাবলৈ চেষ্টা কৰিম। মানে হৈছে নিৰাপত্তা ব্যৱস্থা কেনেকৈ আমি পলিং ষ্টেচনত বজাই ৰাখিম। নম্বৰ 1, during elections the commission deploys central armed police forces for the smooth conduct of elections. The local state police, including all its variants, and central paramilitary forces stand deputed to the Election Commission of India at the time of elections, and they come under its superintendence and control for all purposes. The Commission uses the services of personnel of these forces for smooth conduct of elections. তো প্ৰথমতে কৈছে যে আপোনাৰ পলিং ষ্টেচনত হয়তো CRPF বা চেণ্ট্ৰেল আৰ্ম পুলিচ ফৰ্চেছ দিয়া যাব পাৰে, আৰু যদি নাই দিয়া তেতিয়াহ'লে লোকেল ষ্টেট পুলিচ ফৰ্চটো দিবই। হয়তো CRPF দিব, নহয়তো লোকেল ষ্টেট পুলিচ ফৰ্চ আপোনাক দিব, আৰু নহ'লে বিভিন্ন ধৰণৰ অন্যান্য পেৰামিলিটাৰী ফৰ্চ আপোনাক দিব পাৰে, আৰু সেয়া কমপ্লিটলি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ছুপাৰিণ্টেণ্ডেঞ্চ আৰু কণ্ট্ৰলত থাকিব, আৰু তেওঁলোকে আপোনাৰ পুলিং ষ্টেচনৰ ছিকিউৰিটিটোক মেনেজ কৰিব। 2, as per the Commission's instructions, where CAPF personnel are deployed at the polling station, they are used as static force outside the polling station. আৰু ইলেকশ্যন কমিশ্যনৰ গাইডলাইনৰ মতে CAPF পাৰ্চনেল যদি আপোনাৰ পলিং ষ্টেচনত দিয়া হৈছে,
তেতিয়াহ'লে তেওঁলোকক মানে পুলিং ষ্টেচনৰ বাহিৰত ষ্টেটিক ফ'ৰ্চ হিচাপে ব্যৱহাৰ কৰিব বুজি পালে তাৰপিছত 3 নম্বৰ কৈছে ইট চেল কিপ এ ৱাটচ স্পেচিফিকেলি অন দ্য ফলোইং তো তেওঁলোকৰ কি দায়িত্ব থাকিব No unauthorized person is present inside the polling station at any time during the poll. যেতিয়া পোলিং চলি থাকিব ইলেকশ্যন চলি থাকিব সেই সময়ত কোনো ধৰণৰ আনঅথৰাইজ মানে যি ব্যক্তি পোলিং ষ্টেচনত থাকিব নোৱাৰে তেনে ব্যক্তি পোলিং ষ্টেচনত যদি থাকে তেওঁক মানে উলিয়াই পেলোৱাৰ দায়িত্ব এওঁলোকৰে থাকিব Next, ensure that polling party or the polling agents do not attempt to cast any vote when no voter is present inside the polling station. আৰু যদি polling party, polling agent তেওঁলোক যদি থাকে হয়তো বিভিন্ন কাৰণত থাকিব পাৰে তেওঁলোক যদি থাকে তেওঁ যাতে কাৰো বাবে তেওঁ যাতে ভোটটো নিদিয়ে সেইটো যাতে মানে গুৰুত্ব দিয়ে সেইটো সিকিউৰিটি সকলৰ দায়িত্ব আৰু 3 নম্বৰ no polling officer shall accompany any voter to the voting compartment আৰু কোনো এজন পোলিং অফিচাৰে কোনো এজন ভোটাৰৰ লগত গৈ ভোট মানে যিটো ভোটিং কম্পাৰ্টমেণ্ট তাত গৈ কাক ভোট দিব লাগে সেইটো মানে তেওঁ ক'ব নোৱাৰে ঠিক আছে তাৰপিছত no polling agent or polling officer shall threaten any voter or make any gesture to threaten them তাৰপিছত কোনো কাৰণতেই পোলিং অফিচাৰেও ক'ব নোৱাৰে যে আমুকক ভোট দিয়ক বা তেওঁ মানে দম দেখাব নোৱাৰে তেওঁ চকুৰ ষ্টাইলেৰে চকুৰ অংগী ভংগীৰে দেহৰ অংগী ভংগীৰে বা পুলিং এজেণ্টেও কোনো কাৰণতে কাকো থ্ৰেটেন ভয় খুৱাব নোৱাৰে ভোটাৰসকলক যাতে মানে তেওঁ আমুকক ভোট দিয়ে বা তামুকক ভোট দিয়ে বা ভোট দিবই লাগিব তেনেকৈ ক'ব নোৱাৰে নো আৰ্মছ শ্বেল বি কেৰিড ইনচাইড দ্য পলিং ষ্টেচন আৰু কোনো ধৰণৰ আৰ্মছ পলিং ষ্টেচনৰ ভিতৰত নিয়া নহ'ব আৰ্মছ বুলি ক'লে দা কটাই মানে যিয়ে নহওক বন্দুক এইবোৰ নিব নোৱাৰে No silent rigging of poll process shall take place আৰু কোনো কাৰণতেই এজন ভোটাৰে যাতে এটাতকৈ বেছি ভোট দিব নোৱাৰে সেইটো চাব লাগিব তাৰপিছত কৈছে if the CAPF personnel is posted at the entrance of the polling station discovers violation of the election process as above or observes something unusual going on inside the polling station he shall not interfere in the poll process but report the same to the officer in charge of the CAPF party at polling station or the observer আৰু যদি কিবা কাৰণত CAPF মানে দেখিছে যে কিছুমান আনইথিকেল বা মানে ভোটিং প্ৰচিডিউৰটো খেলিমেলি কৰা কিছুমান ইলেমেণ্ট পোলিং ষ্টেচনৰ বাহিৰত যদি কাৰ্য কৰি আছে তেতিয়াহ'লে সেই CAPF পাৰ্টিৰ ব্যক্তিজনে বা সেই CAPF অফিচাৰজনে পোলিং ষ্টেচনৰ যিজন মুৰব্বী থাকিব তেওঁক নহ'লে অবজাৰ্ভাৰক কথাটো জনাব আৰু তেওঁ নিজাববীয়াকৈ একো ষ্টেপ নল'ব The officer in charge of CAPF party will in turn bring it to the notice of the returning officer and also observer immediately in writing for further necessary action আৰু তাৰ পিছত প্ৰিসাইডিং অফিচাৰে ৰিটাৰ্নিং অফিচাৰক জনাব আৰু নহ'লে অবজাৰ্ভাৰক জনাব আৰু ইয়াৰ বাবে নেচেছাৰী একশ্যন ল'বলৈ ক'ব in the buildings which have more than one polling station and where only half a section of the CAPF personnel is deployed the CAPF personnel selected for duty at the entrance of the polling station may be asked to oscillate from one polling station to another and look at what is going inside these polling stations and report to the officer in charge of the CAPF party or to the observer if any irregularity is observed by him আৰু যদি এটা পোলিং ষ্টেচনত দুটা চেণ্টাৰ আছে মানে এটা বিল্ডিঙত বুলি ক'ব লাগিব কোৱাটো ভুল হ'ল এটা বিল্ডিঙত যদি দুটা বা তাতোধিক যদি পোলিং ষ্টেচন আছে তেতিয়া তাত থকা CAPF যিবোৰ ব্যক্তিসকল থাকিব তেওঁলোকে অকল এটা পোলিং ষ্টেচনতে যাতে থমকি নৰয় সেই কাৰ্যটো কিন্তু তেওঁলোকে কৰিব লাগিব নেক্সট Returning officer/observer will report cases from where adverse reports are received from the CAPF parties for further instructions of the commission. আৰু যদি ৰিটাৰ্নিং অফিচাৰ বা অবজাৰ্ভাৰে যদি বিভিন্ন ধৰণৰ ৰিপৰ্ট পায় ফ্ৰম দ্য CAPF পাৰ্টি যে এনে পোলিং ষ্টেচনত এনে কাৰ্য সংঘটিত হৈছে তেতিয়াহ'লে কমিশ্যনক সেয়া
কমিশ্যনক সেইটো খবৰ দিব আৰু কমিশ্যনে যি সিদ্ধান্ত ল'ব সেয়াই মানে মেইন হ'ব নেক্সট ইট ইজ ফাৰ্ডাৰ clarified that the CAPA personnel posted at the entrance of the polling station shall not verify the identity of electors coming into the polling station to cast their votes as such verification is the duty of the polling personnel আৰু কোনো কাৰণতে CAPA personnel সকলে তেওঁলোকটো হয়তো বাহিৰত থাকিব নহলে এন্ট্ৰেন্সত থাকিব তেওঁলোকে ইলেক্টৰে ভোটাৰ কাৰ্ড আনিছে নে অন্যান্য কাৰ্ড আনিছে নে নাই সেই কাৰ্যটো তেওঁলোকে চোৱা নহয় মানে তেওঁলোকে কোনো কাৰণতে ভোটাৰ আইডেন্টিফিকেশ্যন কাৰ্যটো নকৰে সেইটো তেওঁলোকে কৰাৰ অধিকাৰ নাই সেই কাৰ্যটো কৰিব মাত্ৰ পোলিং অফিচাৰসকলে according to the commission's instructions the CAPA personnel should not be positioned inside the polling station আৰু কোনো কাৰণতে CAPA personnel সকল পোলিং ষ্টেচনৰ ভিতৰত কিন্তু তেওঁলোক ডিপ্লয়ড নহয় In case of disorder/disturbance in polling stations, presiding officers shall exercise the power conferred under Section 131 of the Representation of the People Act 1951 and use of the presence of CAPF/state police in case of occurrence of any untoward incident affecting the free and fair poll processes. আৰু যদি কিবা কাৰণত পোলিং ষ্টেচনত কিবা ঘটনা হয় যিটো ঘটনাৰ দ্বাৰা সম্পূৰ্ণ ভোটিং প্ৰচেছ শেষ হৈ যাব পাৰে তেতিয়া প্ৰিচাইডিং অফিচাৰে নিজৰ পাৱাৰটো ছেকশ্যন 131ৰ মতে সেইটো তেওঁ এপ্লাই কৰিব আৰু ষ্টেট পুলিচ বা CAPFক দায়িত্ব দিব যাতে যিসকল ব্যক্তিয়ে খেলিমেলি কৰিছে তেওঁলোক যাতে ধৰে ইন দিছ ৰিগাৰ্ড দেয়াৰ শ্বেল বি প্ৰপাৰ কোঅৰ্ডিনেশ্যন বিটুইন presiding officer and CAPF/state police force posted at the polling station আৰু তেনে ক্ষেত্ৰত presiding officer আৰু CAPF বা state police force যাতে একেলগে কাৰ্য কৰে সেই কামটো মানে সম্পাদন হ'ব লাগিব একেলগে presiding officers and CAPF/state police force may be briefed suitably for mutual coordination with each other during the poll process the DEO and CP/SP shall brief the CAPF state police about this provision আৰু কৈছে যে এই সম্পূৰ্ণ কাৰ্য মানে ডিস্ট্ৰিক্ট ইলেকশ্যন অফিচাৰকো জনাব লাগিব যে এনেকুৱা কাৰ্য কৰিছে আৰু এই সকলোৱে মিলি এই কাৰ্যটো কৰিব লাগিব তাৰ পিছত আছে লাষ্টত হেড কৈছে যে after the poll is completed the poll EVM/VVPATs and the presiding officers shall be escorted by a contingent of CAPF to the reception center Details in this regard shall be worked out by the DEO and SP in consultation with observer in advance. আৰু যেতিয়া পুলিং শেষ হৈ যাব EVMবোৰ পেকিং হৈ গ'ল অন্যান্য পুলিং মেটেৰিয়েল পেকিং হৈ গ'ল তাৰপিছত EVM VVPAT এই সকলো বস্তু প্ৰিচাইডিং অফিচাৰে পুলিং পাৰ্টিৰ লগত লৈ গাড়ীত উঠিব আৰু তেওঁলোকক CAPF নহ'লে পুলিং মানে পুলিচ বিষয়াসকলে এস্কৰ্ট কৰি ৰিচিপশ্যন চেণ্টাৰলৈকে লৈ যাব আৰু এই কাৰ্যটো DEO ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ বা SPM মিলি এই কাৰ্যটো কৰিব হয়তো ছেক্টৰ অফিচাৰৰ দ্বাৰা ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক ইলেকশ্যন ডিউটিত যদি আপোনালোকে থাৰ্ড পুলিং অফিচাৰ হিচাপে দায়িত্ব লাভ কৰিছে তেতিয়াহ'লে থাৰ্ড পুলিং অফিচাৰৰ দায়িত্ব কি তাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম ইয়াৰ বাবে মই এই ভিডিঅ'টিত সহায় লৈছোঁ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ কিছু অংশ য'ত থাৰ্ড পুলিং অফিচাৰৰ দায়িত্ব আৰু কাৰ্যৰ বিষয়ে বিৱৰণ দিয়া আছে থাৰ্ড পুলিং অফিচাৰৰ বিষয়ে কি কৈছে তাৰ বিষয়ে মই আপোনালোকক পঢ়ি ব্যাখ্যা কৰিবলৈ চেষ্টা কৰিম থাৰ্ড পুলিং অফিচাৰ The third polling officer will be in charge of the control unit of the voting machine. Third polling officer এটাই সেই দিনাখনৰ বাবে পৈতৃক সম্পত্তিৰ দৰে হ'ব সেয়া হৈছে কণ্ট্ৰল ইউনিট কণ্ট্ৰল ইউনিটক তেওঁৰ মানে চকুৰ মনি কৰি পেলাব লাগিব সেই দিনাখন একেবাৰে তেওঁৰ মানে ভোট আৰম্ভ হোৱা বা ভোট শেষ হোৱালৈকে সেইটো তেওঁৰ দায়িত্বত থাকিব কেতিয়াবা প্ৰিচাইডিং অফিচাৰে ক'ব পাৰে যে টোটেল বাটনটো টিপি চাওক তেতিয়া তেওঁ সেইটো টিপিলে হ'ল নহ'লে প্ৰিচাইডিং অফিচাৰ নিজে সেইটো টিপি কিমান টোটেল ভোট হ'ল সেইটো চাব পাৰে কিন্তু মোৰ অৰ লেছ এই দায়িত্ব তেওঁৰ হাততে থাকিব কাৰণ তেওঁৱে বেলট ইছ্যু কৰিব
He will be seated on the same table where the second polling officer sits. Second polling officer যি ঠাইত থাকিব, যি ঠাইত বহিব, সেই ঠাইতে থাৰ্ড পুলিং অফিচাৰেও বহিব লাগিব. The third polling officer will allow the elector to proceed to the voting compartment only based on the voter's slip issued by the second polling officer and strictly in accordance with the serial number indicated in that slip. তাৰপিছত ইয়াত আৰু এটা মহত্বপূৰ্ণ কথা কৈছে, সেয়া হৈছে যে থাৰ্ড পুলিং অফিচাৰে তেতিয়াহে এজন ভোটাৰ বা ইলেক্টৰক আগবাঢ়িবলৈ দিব, ভোট দিবলৈ ভোটিং কম্পাৰ্টমেণ্টত সোমায়, যেতিয়া সেই ভোটাৰজনে ভোটাৰ শ্লিপ যিটো ছেকেণ্ড পুলিং অফিচাৰে দিয়ে সেইটো তেওঁক জমা দিয়ে আৰু তাত থকা চিৰিয়েল নাম্বাৰটো দেখুৱায়. The polling officer in charge of the control unit shall ensure that mark of the indelible ink is intact on the finger of electors. Third polling officer কিন্তু এটা কথা স্পষ্ট কৰিব, মানে ভোট দিবলৈ কোৱাৰ আগত, পাৰ্মিশ্যন দিয়াৰ আগত এটা কথা স্পষ্ট কৰিব যে যিজন ভোটাৰ আহিছে তেওঁৰ হাতত ইনডেলিবল ইংকটো লাগিছে, সেইটো একদম স্পষ্ট কৰি ল'ব. আৰু যদি বোলে নাই লগা, মোহাৰ খাই গৈছে, তেতিয়া পুনৰ সেইটো লগাব লাগিব. বিফৰ প্ৰেছিং দ্য বেলট বাটন অফ কণ্ট্ৰল ইউনিট. আৰু যেতিয়া চব অ'কে পায় তেতিয়া তেওঁ কণ্ট্ৰল ইউনিটৰ যিটো বেলট ইউনিট মানে বেলটটো সেইটো টিপি দিব. বেলট টিপা মানে এতিয়া তেওঁ গৈ ভোট দিব পাৰিব. He will activate the ballot units kept in the voting compartment by pressing the ballot button on the control unit as explained in detail chapter 4. আৰু তেওঁ যদি বেলটটো ইছ্যু নকৰে তেতিয়াহ'লে ভোটিং কম্পাৰ্টমেণ্টত সেইজন ব্যক্তি সোমায়ো লাভ নাই, যিজন ইলেক্টৰ ভোট দিবলৈ গৈছে. সেইবাবে আপুনি একেবাৰে এলাৰ্ট হৈ থাকিব যে যেতিয়াই আপুনি কোনো এজন ইলেক্টৰক পঠাই দিয়ে ভিতৰলৈ মানে ভোটিং কম্পাৰ্টমেণ্টলৈ, তেতিয়া যাতে কোনো ধৰণৰ মানে বেমেজালি সৃষ্টি নহয়, নহ'লে তাত গৈ তেওঁ চিঞৰ বাখৰ কৰিব, মেচিন দাঙি কৰিব, সেইটো যাতে নহয়. সেইকাৰণে এইটো বেলটটো ইছ্যু কৰাৰ পিছতে তেওঁক পঠাব. Before allowing the elector to proceed to the voting compartment, he will also check and ensure that the elector's left hand index finger still bears a clear indelible ink mark. মই এইটো ক'লোৱে, তেওঁ যোৱা ভোটিং কম্পাৰ্টমেণ্টলৈ যোৱা আগত indelible ink যাতে তেওঁৰ হাতত আছে, মানে যিটো লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰ, সেইটো চাব. If the indelible ink mark is found removed, the mark may again be made on index finger. আৰু যদি মোহাৰ খাইছে তেওঁ পুনৰ লগাই দিব. Where the number of electors assigned to a polling station is small, the duties of the third polling officer can be performed by the presiding officer himself. আৰু যদি আপুনি যিটো polling ষ্টেচনত পষ্টিং পাইছে, পষ্টিং বুলি কৈছোঁ আৰু পষ্টেড হৈছে, তাত ভোটাৰ সংখ্যা বহুত কম, বোলে 200হে আছে, 300হে আছে. তো মই শুনামতে আটাইতকৈ কম ভোটাৰ থকা এটা পলিং ষ্টেচন আছিল 47, কিন্তু তাতকৈ কম যদি কওঁ সেইটো এটা বোলে আছিল অৰুণাচল প্ৰদেশৰ এটা, মই গাঁৱৰ নামটো মই নাজানো, গুগলত মাৰিলে সেইটো ওলাব. এটা গাঁও এজন ভোটাৰ, এটা গাঁও কিন্তু তাত এজন ব্যক্তি থাকে. তেনেকুৱা যদি হয় সেইটো বহুত বেলেগে এটা হৈ গ'ল. কিন্তু যদি বোলে 100টা থাকে তেতিয়া এই থাৰ্ড পুলিঙৰ কামটো প্ৰিচাইডিঙে কৰিব পাৰে বুলি কৈছে, thus making a further economy in the formation of polling parties. অ'কে, তাৰপিছত ইয়াৰ পৰা আৰু বিশেষ নাই, এইকেইটাই তেওঁৰ দায়িত্ব থাকে. আৰু বহুতে প্ৰশ্ন কৰে যে থাৰ্ড পুলিং অফিচাৰৰ চাইন নাই নেকি? তেনে নহয়, ফাৰ্ষ্ট পুলিঙৰ থাকে, ছেকেণ্ডৰ থাকে, থাৰ্ডৰো থাকে. যেতিয়া মক পলটো কৰিলে, মক পল কৰাৰ প্ৰমাণ হিচাপে চাইন কৰিব লাগিব. ডিক্লেৰেশ্যন বিফৰ আফটাৰ, তাতো তেওঁলোকৰ চাইন থাকে. কিছুমান ঠাইত তেওঁলোকৰ চাইন থাকেই, গতিকে চাইনটোত থাকে, নথকা নহয়. এইকেইটাই কথা. ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যনত ছেকেণ্ড পুলিং অফিচাৰৰ দায়িত্ব কি, ইয়াৰ বিষয়ে পুংখানুপুংখকৈ জনাবলৈ চেষ্টা কৰিম. মই এই ভিডিঅ'টি বনাবলৈ সহায় লৈছোঁ প্ৰিচাইডিং অফিচাৰ হেণ্ডবুক. তাত লিখা আছে ছেকেণ্ড পুলিং অফিচাৰৰ দায়িত্বৰ বিষয়ে.
মই পঢ়ি যাম আৰু আপোনালোকক ব্যাখ্যা কৰিবলৈ চেষ্টা কৰি যাম Second polling officer The second polling officer will be in charge of indelible ink Second polling officer লগত indelible ink টো থাকিবই লাগে প্ৰেক্টিকেলি কিছু ক্ষেত্ৰত দেখা যায় যে সেই দায়িত্বটো ইনডেলিবল ইংকটো থাৰ্ড পুলিঙক দি দিয়া যায় কাৰণ ছেকেণ্ড পুলিঙৰ হাতত যথেষ্ট প্ৰেছাৰ থাকে বহুত কাম থাকে সেইবাবে থাৰ্ড পুলিঙক দিয়া হয় গতিকে কিন্তু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া মতে ছেকেণ্ড পুলিং অফিচাৰেহে ইনডেলিবল ইংকৰ মালিক হ'ব মানে তেওঁৰ হাততে সেইটো থাকিব সেইটো আপোনালোকে হয়তো নিজৰ সুবিধাৰ মতে গ্ৰাউণ্ডত গৈ মিলাই ল'ব পাৰে কিন্তু ইলেকশ্যন কমিশ্যনৰ মতে ছেকেণ্ড পুলিঙে সেই দায়িত্বত থাকিব After the elector has been identified the first polling officer, the second polling officer will inspect the elector's left hand index finger to see that it does not bear any sign or trace of indelible ink and then put a mark with the indelible ink on the voter's left hand index finger. তাৰপিছত কৈছে যেতিয়া ফাৰ্ষ্ট পুলিং অফিচাৰে কোনো এজন ভোটাৰক আইডেণ্টিফাই কৰিব চিনাক্ত কৰিব তেতিয়া ছেকেণ্ড পুলিং অফিচাৰে ছেকেণ্ড পুলিং অফিচাৰৰ কাষততো তেওঁ গুচি আহিব মেলে হওক ফিমেলে হওক তেতিয়া সেই ইলেক্টৰজনৰ লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰটো চাব যে তাত কোনো ধৰণৰ চাইন মানে আগত ভোট দিয়া চাইন বা কিবা মাৰ্ক আছে নেকি ইনডেলিবল ইংকৰ আৰু যদি নাই তেতিয়াহ'লে তেওঁ তাত চিয়াহী লগাই দিব লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰ মনত থ'ব right handot nedibo left hand index finger the indelible ink will be applied on voter's left hand index finger as a line with the help of brush to be supplied from the top end of the nail to the bottom of the first joint of the left index finger as shown in the diagram below to vote jitu siahi logabo apnaloke indelible ink এই ইংটো লগাওঁতে অলপ সাৱধান হ'ব তো এইটো ধৰণে লগাব দিছে কিছুমানে গোটেই দীঘলকৈ লগাই দিয়ে ইমান দীঘলকৈ লগাৰ প্ৰয়োজন নাই ইয়াত যেনেকৈ দেখা দি আছে ছবিত এনেকুৱাকৈহে লগাব ইয়াত দেখিলে এনেকুৱাকৈ লগাব ইমানে লগাব আৰু এটা কথা যেতিয়াই আপোনালোকে ইলেক্টৰ পুৰুষেই হওক মহিলাই হওক থাৰ্ড জেণ্ডাৰে হওক তেওঁলোকৰ লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰত যেতিয়া ইনডেলিবল ইংকটো লগাব তেতিয়া যাতে আপোনালোকে তেওঁলোকৰ হাত ধৰি নলয় কিছুমান ক্ষেত্ৰত দেখা যায় যে কিছুমান মানুহ বহুত সেনচিটিভ থাকে পুৰুষসকল খুব কম কিন্তু তথাপিও ক'ব নোৱাৰি মহিলা আপুনি একেবাৰে টাচ নকৰিব গুড টাচ বেড টাচ বুলি বহুত কথা থাকে সেইবাবে আপোনালোকে টাচে নকৰিব ক'ব যে ইয়াতে ভালকৈ টান কৰি এনেকৈ থৈ দিয়ক তেনেকৈ কৰিব ইয়াৰ বাহিৰে The second polling officer will also be in charge of the register of voters in Form 17A. তাৰপিছত আৰু এটা অতিকৈ গুৰুত্বপূৰ্ণ দায়িত্ব ছেকেণ্ড পুলিঙৰ হ'ব সেয়া হৈছে তেওঁৰ হাতত ৰেজিষ্টাৰ অফ ভোটাৰ্ছ যাক আমি ফৰ্ম 17A বুলি কওঁ সেইটো তেওঁৰ হাতত থাকিব তাত তেওঁ বিভিন্ন ধৰণৰ তথ্য ভৰাব He will be responsible for maintaining in that register the proper account of electors whose identity has been established and who vote at the polling station. তো যিজন ব্যক্তি ফাৰ্ষ্ট পুলিঙে পঠাই দিব আইডেণ্টিফাই কৰি তেওঁৰ বিষয়ে তেওঁ সেই ৰেজিষ্টাৰত 17A সেইটো ভৰাব The serial number and not the name of the elector as given in the marked copy of the electoral roll should be noted in column 2 of the Register of Voters Form 17A. Form 17A এৰ column 2ত যিটো serial number থাকিব হেতু তেওঁ ভৰাব নামটো নভৰাব মানে কিবাৰ ইলেক্টৰৰ নামটো নভৰাই অকল serial numberটোহে ভৰাব He will obtain the signature তাৰপিছত তেওঁ সেই ইলেক্টৰজনৰ signature ল'ব বা thumb impression ল'ব of each elector in that register before the elector is allowed to vote ভোট দিয়াৰ আগত এই গীতা কাৰ্য কিন্তু তেওঁ কৰাব লাগিব একেবাৰে নেপাহৰিব এইটো নকৰাকৈ যদি ভোট দিয়ে
তেওঁ পুনৰ আহি ভোট দিবলৈ বিচাৰিব সেইটো মাৰাত্মক কাম একেবাৰে নকৰিব দ্য ছেকেণ্ড পুলিং অফিচাৰ উইল অলছ' ইছ্যু এ ভোটাৰ শ্লিপ তাৰপিছত ছেকেণ্ড পুলিং অফিচাৰে ইছ্যু এটা মানে ভোটাৰ শ্লিপো এটা ইছ্যু কৰিব প্ৰত্যেক ইলেক্টৰক আফটাৰ হি হেজ এণ্টাৰ্ড হিজ electors particular in the register of voters in accordance with the procedure described in chapter 4 আৰু ৰেজিষ্টাৰ অফ ভোটাৰ্ছত সকলো তথ্য কোনো এজন ইলেক্টৰ ভৰোৱাৰ পিছতহে তেওঁ ভোটাৰ শ্লিপটো ইছ্যু কৰিব নহ'লে নকৰিব মানে নহ'লে কৰিব নালাগে ইট শুড বি এনচিয়ৰ্ড ডেট sufficient time has elapsed after the indelible ink mark was put so that the mark dries up by the time the elector leaves the polling station এইটো কথাও ছেকেণ্ড পুলিং অফিচাৰে মনত থ'ব যে ইনডেলিবল ইংক লগোৱা অলপমান টাইম পাৰ হৈ গৈছে নহ'লে যদি ফ্ৰেছ হৈ থাকে হয়তো সেইটো মোহাৰ খাই যাব পাৰে সেইবাবে কাৰণ মোহাৰ খাই গ'লে তেওঁ ভোট দিয়া নাই বুলি পুনৰ উৎপাত কৰিব পাৰে কিছুমানে ক'ব পাৰে খুব কমেই থাকে তেনেকুৱা হ'ব পাৰে সেইবাবে সেই কাৰ্যটো মানে চাব আৰু কৰিব আৰু যেতিয়ালৈ তেওঁ পলিং ষ্টেচনৰ পৰা মানে আঁতৰি যায় তেতিয়ালৈ যাতে সেই মাৰ্কটো আৰু মোহাৰিব নোৱাৰা হয় সেইটো মনত থ'ব For this purpose, only after the mark of indelible ink is applied, signature/thumb impression may be obtained in the register of voters. আৰু সেইবাবে only after the mark of indelible ink is applied. Indelible ink যিটো চিয়াহী সেইটো লগোৱাৰ পিছতহে signature বা thumb impression ল'ব register of votersত কোনো এজন ইলেক্টৰ বা ভোটাৰৰ পৰা আৰু কৈছে If an elector refuses to put his signature or thumb impression on the register of voters, he shall not be permitted to vote and an entry refused to vote will be made in the remarks column of the register of voters. যদি কোনো এজন ভোটাৰে কয় মানে মই চাইন নেমাৰোঁ বা মই থাম ইম্প্ৰেশ্যন টিপছ আহি মই নিদিওঁ ৰেজিষ্টাৰ অফ ভোটাৰ্ছত তেতিয়া কিন্তু তেওঁক ভোট দিবলৈ আপুনি পাৰ্মিশ্যন দিব নোৱাৰে তেতিয়া আপুনি কি কৰিব তেতিয়া আপুনি 17A যিটো এণ্ট্ৰি থাকিব তেওঁৰ নামত মানে তেওঁৰ সেইটো বাকচত তেতিয়া তাত আপুনি ৰিমাৰ্কছ কলমত ৰিফিউজ টু ভোট বুলি লিখি দিব ৰিফিউজ টু ভোট দ্য প্ৰিচাইডিং অফিচাৰ উইল হেভ টু চাইন বিল' ছাচ এণ্ট্ৰি তাৰপিছত এই কথাটোক ভেৰিফাই কৰিবলৈ প্ৰিচাইডিং অফিচাৰো তাত ছিগনেচাৰ মাৰিব লাগিব However, if an elector after his electoral roll number has been duly entered in column 2 of the register of voters in Form 17A and has put his signature or thumb impression as required under sub-rule 1 of Rule 49L, decides not to record his vote, a remark to this effect refused to vote left without voting shall be made against the said entry in Form 17A by you and the signature or thumb impression of the elector shall be obtained against such remarks. আৰু কেতিয়াবা এনেকুৱা পৰিস্থিতি হ'ব পাৰে যে ফাৰ্ষ্ট পুলিঙে পঠিয়াই দিলে ছেকেণ্ড পুলিঙত অহাৰ পিছত সব কাম ভালকৈ চলি আছিল কিন্তু যেতিয়াই তেওঁক ভোট দিবলৈ পঠাই দিয়া হ'ল তেতিয়া তেওঁ ক'লে যে মই ভোট নিদিওঁ মোৰ ভোট দিব মন নাই তেনেকুৱা খুব কম হয় কিন্তু হ'বও পাৰে কেতিয়াবা কোনো ব্যক্তি যদি মেণ্টেলি কিবা কাৰণত সাফাৰ কৰি আছে তেনে ব্যক্তি সেই কাৰ্য কৰিব পাৰে তেতিয়া আৰু বেলেগ ৰাস্তা নাই 17A যিটো ফৰ্ম থাকিব তাত আপোনালোকে ৰিফিউজ টু ভোট বা লেফট উইথাউট ভোটিং বুলি লিখিব লাগিব খালি তেওঁৰ ছিগনেচাৰটো ল'বলৈ নেপাহৰিব সেইটো ল'বই In such case, it shall not be necessary to make any change in the serial number of the elector or of any succeeding elector in column 1 of the register of voters Form 17A. আৰু তেনে ক্ষেত্ৰত যদি তেনে কাৰ্য হয় তেনে ক্ষেত্ৰত কিন্তু চিৰিয়েল নাম্বাৰ অফ দ্য ইলেক্টৰ যিটো থাকিব সেইটো কাটকুট কৰাৰ কোনো প্ৰয়োজন নাই তাৰপিছত যিয়ে নেক্সট আহিব সেইটোৱে ভৰাই দিব এয়া হৈছে ছেকেণ্ড পুলিঙৰ দায়িত্বৰ সবিশেষ আশা কৰোঁ এই ভিডিঅ'ই আপোনালোকক উপকৃত কৰিব ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ফাৰ্ষ্ট পুলিং
যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে আৰু যদি আপোনালোকে ফাৰ্ষ্ট পুলিং অফিচাৰ হিচাপে দায়িত্ব লাভ কৰিছে তেতিয়াহ'লে প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ মতে ফাৰ্ষ্ট পুলিং অফিচাৰৰ ছিংগল ইলেকশ্যনত চাইমুলটেনিয়াছ ইলেকশ্যনত হয়তো অলপ বেলেগ হ'ব কিন্তু আমাৰ বৰ্তমানটো ছিংগল ইলেকশ্যনে চলি আছে ছিংগল ইলেকশ্যনত ফাৰ্ষ্ট পুলিং অফিচাৰৰ কি দায়িত্ব থাকে আৰু তেওঁ কি কাৰ্য সম্পাদন কৰিব লাগে তাৰ বিষয়ে মই বিতংকৈ জনাবলৈ চেষ্টা কৰিম প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ 1.10 ডিউটিজ অফ পলিং অফিচাৰ্ছ ইন ছিংগল ইলেকশ্যনত কৈছে যে First polling officer. The first polling officer will be in charge of the marked copy of electoral roll. প্ৰথমতে কৈছে যে ফাৰ্ষ্ট পুলিং অফিচাৰে মাৰ্ক কপি অফ দ্য ইলেক্টৰেল ৰোল যিটো থাকিব ইলেক্টৰেল ৰোল মানে হৈছে একদম সহজ ভাষাত কৈছোঁ যিটো ভোটাৰ লিষ্ট ঠিক আছে ইলেক্টৰেল ৰোল প্ৰায় আজিকালি ফটো থাকে ফটো লগা ইলেক্টৰেল ৰোল ফটো ইলেক্টৰেল ৰোলো কয় আৰু মাৰ্ক কপি মানে মই অলৰেডি ভিডিঅ' বনাইছোঁৱেই মাৰ্ক কপি মানে হৈছে সেই ভোটাৰ লিষ্টত কিমানজন ভোটাৰে পোষ্টেল বেলট যোগে ভোট দিলে কিমান ইলেকশ্যন ডিউটি চাৰ্টিফিকেট লৈ ভোট দিব তেনেকুৱা ধৰণৰ কিছুমান কথা তাত অলৰেডি মানে মাৰ্ক কৰা থাকে মাৰ্ক কৰা মানে চিহ্নিত কৰা থাকে বাবে কৈছে যে চিহ্নিত কপি অফ ইলেক্টৰেল ৰোল একদম সহজ এণ্ড ৰেছপনচিবল ফৰ আইডেণ্টিফিকেশ্যন অফ ইলেক্টৰ্ছ তাৰপিছত তেওঁৰ আৰু আন এটা গুৰু দায়িত্ব থাকিব আৰু সেই দায়িত্বটো হৈছে তেওঁ যিয়ে ইলেক্টৰ নাহক কিয় ইলেক্টৰ মানে হৈছে ভোটাৰ যিয়ে ভোটাৰ নাহক কিয় সেই ভোটাৰৰ আইডেণ্টিফিকেশ্যন তেওঁ সেই পুলিং ষ্টেচনত তেওঁৰ নামটো আছেনে নাই বা তেওঁ সেই এলেকাৰ মানুহ হয়নে নহয় সেইটো আপুনি চিনাকি বিচাৰিব লাগে তেওঁ আপোনাক তেওঁৰ ভোটাৰ কাৰ্ড দিব নহ'লে ভোটাৰ শ্লিপ দিব তেতিয়া আপুনি তেওঁৰ নাম চাই মেলি সেই ইলেক্টৰেল ৰোলত বিচাৰিব লাগে এই দুটাই তেওঁৰ গুৰু দায়িত্ব আৰু তেওঁ চিঞৰি দিব যে আমুক নাম্বাৰৰ হয় কাৰণ সকলোৰ ছেম নাম্বাৰ নহয় কিছুমানৰ 50 হ'ব কিছুমানৰ 200 হ'ব তেওঁ চিঞৰি দিয়ে যাতে পুলিং এজেণ্টসকলে শুনি পায় আৰু তেওঁলোকেও যাতে সেই বস্তুটো নোট ডাউন কৰে On entering the polling station, the elector will proceed directly to the first polling officer. যেতিয়াই কোনো এজন পুলিং অফিচাৰ ইলেক্টৰ ভোটাৰ যেতিয়াই ভিতৰলৈ সোমাব পুলিং ষ্টেচনৰ তেতিয়া পোনপ্ৰথম ফাৰ্ষ্ট পুলিং অফিচাৰকে লগ পাব That polling officer will satisfy himself about the identity of the elector. আৰু তেওঁ সেই ইলেক্টৰজনৰ যিটো আইডেণ্টিটি তাক লৈ তেওঁ সন্তুষ্ট হ'ব লাগিব তেতিয়াহে তেওঁ ছেকেণ্ড পুলিং অফিচাৰলৈ পঠিয়াই দিব তাৰপিছত থাৰ্ড তাৰপিছত তেওঁ ভোট দিব At every election, the commission issues order regarding identification of electors. ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই প্ৰতিটো ইলেকশ্যনৰ আগতেই বহু দিনৰ আগতেই বা কেতিয়াবা অলপ কাষতে কিছুমান নটিফিকেশ্যন ইছ্যু কৰে যে কেনেকৈ আপুনি এজন ভোটাৰক বা ইলেক্টৰক চিনাক্ত কৰিব তাৰ কাৰণে বিভিন্ন প্ৰক্ৰিয়া দিয়া থাকে প্ৰিচাইডিং অফিচাৰ শুড go through the order carefully আৰু অকল ফাৰ্ষ্ট পুলিঙে নহয় প্ৰিচাইডিং অফিচাৰেও ইয়াৰ বিষয়ে সচেতন হ'ব লাগে তেওঁ সেই অৰ্ডাৰ বিষয়ে জানিব লাগে The electors are required to produce EPIC ইলেক্টৰ ফটো আইডেণ্টিটি কাৰ্ডক এপিক বুলি কোৱা হয় মানে ভোটাৰ কাৰ্ডটো যিটো আমাৰ আছে or any of the other identification document as may be specified in the commission's order যিসকল ব্যক্তিয়ে ভোট দিব আহিব তেওঁলোকে নিজৰ হাতত সেই ভোটাৰ কাৰ্ড বা এপিকটো লৈ আহিব লাগিব আৰু নহ'লে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এপিকৰ বাহিৰে বা ভোটাৰ কাৰ্ডৰ বাহিৰে কি আন ডকুমেণ্ট গ্ৰহণযোগ্য বুলি কৈছে ভোট দিয়াৰ বাবে সেই ডকুমেণ্ট হাতত লৈ আনিব লাগিব When an elector is allowed to cast vote at the polling station, a line will be drawn.
যেতিয়া এজন ইলেক্টৰে ভোটাৰে ভোট দিব বা ভোট দিবলৈ তেওঁ কোৱা হৈছে তেতিয়া এটা লাইন এটা টানি দিব ৰেড ইংকেৰে মানে ৰঙা চিয়াহীৰে diagonally across the box containing the particulars pertaining to the elector in the marked copy of photo electoral roll তো যিটো আপোনাৰ হাতত ফটো ইলেক্ট্ৰল ৰোল থাকিব তাত সেই ব্যক্তিজন যিজন ইলেক্টৰ আপুনি চিনাক্ত কৰিলে তাক মানে ডায়গনিকেলি এইটো মাৰ্ক মাৰি দিব মানে পোনকৈ নহয় আৰু বেকাকৈ বুলি ক'লেও হ'ব বেকাকৈ লাইন এটা মাৰি দিব ফাৰ্ডাৰ তদুপৰি for easy verification and calculation of number of male and female voters, the serial number of voters will be rounded off in the case of female voter and marking a star near voter serial number in case of third gender. আৰু মেল আৰু ফিমেল ভোটাৰ আৰু থাৰ্ড জেণ্ডাৰ ভোটাৰক যাতে আমি সহজতে ভেৰিফাই আৰু কেলকুলেট কৰিব পাৰোঁ তাৰ বাবে আপোনালোকে এজ এ ফাষ্ট পুলিং অফিচাৰ বা যদি কেতিয়াবা ফাষ্ট পুলিং বাহিৰলৈ যাব পাৰে ভোট চলি থাকোঁতে তেতিয়া প্ৰিচাইডিঙো এই দায়িত্ব ল'ব পাৰে বা অন্যান্য পুলিং অফিচাৰো ল'ব পাৰে তেতিয়া আপোনালোকে কি কৰিব যিটো চিৰিয়েল নম্বৰ থাকিব মেল ফিমেল তো মেল হ'লে আপুনি ৰাউণ্ডেড অফ কৰিব মানে গোল কৰি দিব আৰু in the case of female voter the serial number of voter will be round female হ'লে ৰাউণ্ড অফ কৰি দিব মানে যিটো চিৰিয়েল নম্বৰ থাকিব সেইটোত গোল কৰি দিব আৰু যদি থাৰ্ড জেণ্ডাৰ হ'লে তাৰ কাষত ষ্টাৰ এটা লগাই দিব বুজি পালে মেল আৰু ফিমেলৰ কাৰণে ৰাউণ্ড অফ আৰু থাৰ্ড জেণ্ডাৰ কাৰণে ষ্টাৰ ইন এডিশ্যন টু দিছ ফিলিং অফ ষ্টেটিষ্টিক্স ফৰ্মেট ইজ অলছ' দ্য ডিউটি অফ ফাৰ্ষ্ট পুলিং অফিচাৰ ইয়াৰ বাহিৰে ফাৰ্ষ্ট পুলিং অফিচাৰক এটা নতুন ফৰ্মেটত ষ্টেটিষ্টিক্স দিয়ে কিমান পাৰ্চেণ্টেজ ভোট হ'ল প্ৰতি ঘণ্টাত কিমান ভোট হ'ল সেইবোৰ বিষয়ে এটা ষ্টেটিষ্টিক্স ফৰ্মেট থাকে সেইটো ফিল আপ কৰিব লাগে সেইটো তেওঁ কৰিব লাগিব এয়া হৈছে আমাৰ ফাৰ্ষ্ট পুলিঙৰ দায়িত্ব ফাৰ্ষ্ট পুলিঙৰ দায়িত্ব খুব টান নহয় মাত্ৰ সেই ষ্টেটিষ্টিক্সটো ফিল আপ কৰোঁতে অলপমান সাৱধান হ'ব সেইটোৱে আৰু বিশেষ একো নাই আশা কৰোঁ এই ভিডিঅ'ই ফাৰ্ষ্ট পুলিং অফিচাৰসকলক তেওঁলোকৰ ডিউটি কি তাৰ বিষয়ে কিছু কথা অৱগত কৰালে ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম চেলেঞ্জ ভোটৰ বিষয়ে যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে বা ইলেকশ্যন ডিউটি কৰিছে তো নিশ্চয় ট্ৰেইনিঙত চেলেঞ্জ ভোটৰ বিষয়ে গম পাইছে এতিয়া মই এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক পুংখানুপুংখকৈ জনাবলৈ চেষ্টা কৰিম যে চেলেঞ্জ ভোট মানেনো কি আৰু যদি চেলেঞ্জ ভোট হয় তেতিয়া প্ৰিচাইডিং অফিচাৰৰ কি দায়িত্ব থাকিব তেওঁ কি কাম সম্পাদন কৰিব লাগিব চেলেঞ্জ ভোট একেবাৰে যদি সহজ ভাষাত কওঁ চেলেঞ্জ ভোট মানে হৈছে প্ৰত্যাহ্বানমূলক ভোট বুলি ক'লেও হ'ব চেলেঞ্জ ভোট কোনে কৰে চেলেঞ্জ ভোট ইলেক্টৰে নকৰে কিন্তু মানে ভোটৰে চেলেঞ্জ ভোট কৰিব নোৱাৰে চেলেঞ্জ ভোট প্ৰিচাইডিং অফিচাৰো নকৰে পলিং অফিচাৰো নকৰে কোনেও নকৰে চেলেঞ্জ ভোট মাত্ৰ পুলিং এজেণ্টসকলেহে কৰিব পাৰিব পুলিং এজেণ্টেহে চেলেঞ্জ ভোট কৰে সেইটো বস্তুটো ক্লিয়াৰ কৰি ৰাখক আৰু যদি চেলেঞ্জ ভোট কৰে তেতিয়া পুলিং এজেণ্টসকলে ক'ব যে এই যে ইলেক্টৰ বা ভোটাৰজন আহিছে এই ভোটাৰজন আমাৰ ইয়াৰ নহয় আমাৰ ইলেক্ট্ৰল ৰলত থকা মতে এওঁ নহয় এওঁ কোনোবা ভুৱা হয় এওঁ মানে ইম্পাৰ্চনেশ্যন কৰি ভোট দিব ইয়াত আহিছে সেইবাবে এওঁৰ আইডেণ্টিটি এওঁ যে ইয়াৰ ভোটাৰ নহয় মই সেইটো চেলেঞ্জ কৰিছোঁ আৰু যদি তেওঁ তাৰ বাবে প্ৰমাণ আৰু প্ৰুফ দিব পাৰে তেতিয়া সেই ব্যক্তিজনক আপুনি পুলিচক গতাই দিব লাগিব সেয়া হৈছে চেলেঞ্জ ভোট একদম চিম্পল ভাষাত এতিয়া প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ মতে মই পুংখানুপুংখকৈ জনাবলৈ চেষ্টা কৰিম চেলেঞ্জ ভোট 5.7.1ত লিখা আছে যে দ্য আইডেণ্টিটি অফ এ পাৰ্চন ক্লেইমিং টু বি এ পাৰ্টিকুলাৰ ইলেক্টৰ মে বি চেলেঞ্জ বাই এ পলিং এজেণ্ট বাই ডেপজিটিং ৰেছ টু ইন কেছ কিন্তু
চেলেঞ্জ ভোট কৰা আগত তেওঁ কিন্তু 2 টকাটো জমা দিব লাগিব 2 টকা তেওঁ যদি 2 টকা জমা দিব নোৱাৰে তেতিয়াও কিন্তু চেলেঞ্জ ভোট আগ নেবাঢ়ে সেই ব্যক্তিজন ভোট দি গুচি যাব আকৌ তেতিয়া তো পুলিং এজেণ্টে 2 টকা জমা দিব পাৰিব লাগিব ইউ মাষ্ট ডিটাৰমাইন দ্য চেলেঞ্জ থ্ৰু এ চামাৰী ইনকুৱাৰী তাৰপিছত এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি তেওঁ কোৱা কথাটো কিমান শুদ্ধ সেই শুদ্ধতাটো বিচাৰ কৰিব লাগিব ইফ দ্য চেলেঞ্জ ইজ নট ছাষ্টেইন কিন্তু যেতিয়া আপুনি দেখিলে যে কথাটো নহয় চেলেঞ্জটো সঁচা প্ৰমাণিত হোৱা নাই বা ইয়াৰ বাবে যিটো প্ৰুফ লাগে সেই প্ৰুফটো নাই ইউ মাষ্ট এলাউ দ্য চেলেঞ্জড পাৰ্চন টু কাষ্ট হিজ ভোট তেতিয়া যিজন ব্যক্তিৰ বিৰুদ্ধে চেলেঞ্জটো অনা হৈছে ইয়াৰ নহয় বুলি বা এওঁৰ আইডেণ্টিটিটোক মই চেলেঞ্জ কৰিছোঁ সেই ব্যক্তিজনক আপুনি ভোট দিব পাৰে যে যাওক কাৰণ কোনো ধৰণৰ প্ৰমাণ দিব নাই পৰা ইফ দ্য চেলেঞ্জ ইজ ছাষ্টেইন কিন্তু যদি তেওঁ কৰা চেলেঞ্জটো প্ৰমাণিত হ'ল ইউ মাষ্ট নট অনলি ৰিফিউজ দ্য চেলেঞ্জ পাৰ্চন ফ্ৰম ভোটিং বাট অলছ' হেণ্ড হিম অভাৰ টু দ্য পুলিচ এলং উইথ এ কমপ্লেইন ইন ৰাইটিং তেতিয়া আপুনি লগালগ লিখিত কমপ্লেইন দি পুলিচক সেই ব্যক্তিজনক গতাই দিব কিন্তু তাৰ বাবে নম্বৰ 1 যিটো কাৰণ সেই কাৰণটো হৈছে যে তেওঁ পুলিং এজেণ্টে আপোনাক প্ৰমাণ দিব লাগিব আৰু 2 টকা পইচা জমা দিব লাগিব 5.7.2 লিখা আছে চেলেঞ্জিং এ ভোটাৰ্ছ আইডেণ্টিটি unless there arise compelling grounds to indicate that an elector is a bogus voter he is to be deemed to be a genuine elector you must determine any such case through a summary inquiry যেতিয়ালৈকে ভোটাৰজনৰ আইডেণ্টিটিক প্ৰুফ কৰিব নোৱাৰে যে ইয়াৰ নহয় বা তেওঁ সেই পুলিং এজেণ্টজনে যিটো কথা কৈছে তেওঁ যদি প্ৰুফ কৰিব নোৱাৰে তেতিয়ালৈকে আপুনি কিন্তু তেওঁক জিনিউন ভোটাৰ বুলি ধৰিব আৰু প্ৰুফ কৰিব নোৱাৰিলেও তেওঁক ভোট দি এজ এ জিনিউন ভোটাৰ ভোট দি তেওঁক যাবলৈ ক'ব 5.7.3 কৈছে চেলেঞ্জ ফি আণ্ডাৰ ন' চাৰ্কামষ্টেঞ্চেছ মাষ্ট ইউ entertain a challenge to an elector's identity unless the concerned polling agent deposits residue in cash যেতিয়ালৈকে পুলিং এজেণ্টে চেলেঞ্জটো কৰিব পাৰে কিন্তু চেলেঞ্জ কৰিলে কিন্তু তেওঁ 2 টকা জমা দিব নাই পৰা কেছ এইটো অনলাইন দিলে নহ'ব কেছত দিব লাগিব তো কেছত দিব পৰা নাই তেতিয়ালৈকে আপুনি কিন্তু সেইটো এপ্লিকেশ্যনটো আগ নভয় আৰু তেওঁক ভোট দিবলৈ দিব ইউ মাষ্ট ইছ্যু এ ৰিচিট therefore in the name of the challenger in the prescribed form আৰু যদি তেওঁ দিয়ে তেতিয়া আপুনি ৰিচিট এটা বনাব এটো আপোনাক প্ৰদান কৰা হয় সেই প্ৰেছক্ৰাইব ফৰ্ম মতে এনেক্সাৰ 19 মতে বনাব আৰু কি কৰিব নম্বৰ 1 you must warn the presumed elector challenge about the penal consequences of impersonation তেতিয়া যিজন ব্যক্তিৰ বিৰুদ্ধে সেই কাৰ্যটো কৰা হৈছে সেই ব্যক্তিক সেই চেলেঞ্জ ইলেক্টৰক ক'ব যে যদি আপুনি নহয় ইয়াৰ আপুনি বেলেগৰ ভাও ধৰি ভোট দিবলৈ আহিছে তেতিয়াহ'লে আপোনাৰ কিন্তু কনচিকুৱেঞ্চ ভাল নহ'ব মানে আপোনাৰ লিগেল প্ৰচিডিং কৰা যাব আপোনাৰ এগেইনষ্টত টু নেক্সট ইউ মাষ্ট ৰিড আউট ইচ এণ্ট্ৰি ইন চিকুৱেঞ্চ ৰিলেটেড টু দ্য ইলেক্টৰ বিং ক্লেইম ইন দ্য মাৰ্ক ভোটাৰ লিষ্ট এণ্ড চেলেঞ্জ দ্য প্ৰিজিউম ইলেক্টৰ ৱেডাৰ ইট ৰিলেটছ টু হিম তাৰপিছত তেওঁক কোৱা হ'ব যে মানে আপুনি ৰিয়েল হয় নে নহয় যদি আপুনি ৰিয়েল হয় নহয় এইবোৰ কথা তাত আৰু পতা যাব আৰু মাৰ্ক ভোটাৰ লিষ্টৰ মতে চাব তাৰপিছত 3 ফাইনেলি এণ্টাৰ হিজ নেম তাৰ লাষ্ট আৰু চেলেঞ্জ ভোটত তেওঁৰ নামটো ভৰাব ফৰ্ম 14ত এণ্ড আস্ক হিম টু চাইন অৰ পুট হিজ থাম ইম্প্ৰেশ্যন দেয়াৰ আপোন ইউ শ্বেল নট এলাউ হিম টু ভোট ইফ হি ৰিফিউজেছ টু কমপ্লাই উইথ আৰু যদি তেওঁ চেলেঞ্জ ভোটত চাইন মাৰিবলৈ টান পায় ছিগনেচাৰ মাৰিবলৈ টান পায় থাম ইম্প্ৰেশ্যন মাৰিবলৈ টান পায় তেতিয়াহ'লে তেওঁক ভোট দিব আপুনি নিদিব বুজিছেনে তাৰপিছত কি হ'ব 5.7.4ত লিখা আছে you must ask the challenger to furnish evidence to prove that the challenged person is not the elector he claims to be if the challenger fails to establish his case the challenge stands dismissed and you must permit the challenged person to cast his vote আৰু তাৰপিছত আপুনি পুলিং এজেণ্টক ক'ব যে আপুনি এভিডেন্স দিয়ক প্ৰমাণ দিয়ক যদি প্ৰমাণ দিব নোৱাৰে তেতিয়াহ'লে আৰু তেওঁক ভোট দিবলৈ দিয়ক
If the challenger establishes his case, you must ask the challenged person to rebut the challenge, that is to prove that he is the elector that he believes himself to be. আৰু যদি প্ৰুফ হৈ যায় মানে প্ৰুফ কৰিব পাৰিছে পুলিং এজেণ্টে, তেতিয়া আপুনি ইলেক্টৰ বা সেই ভোটাৰ বা সেই চেলেঞ্জ পাৰ্চনক আকৌ এবাৰ চান্স দিব যে আপুনিয়ে এইটো হয়, আপুনি সেইটো প্ৰুফ কৰি দিয়ে দেখাওক। তো দুটা পক্ষকে প্ৰুফ কৰিবলৈ আপুনি চান্স দিব। ইফ দ্য চেলেঞ্জ পাৰ্চন কেন প্ৰুভ the case in his favor, you must permit him to cast his vote. আৰু যদি সেই ইলেক্টৰজনেও প্ৰুভ কৰিব পাৰে তেতিয়াও আপুনি তেওঁক ভোট দিবলৈ দিব। But if he fails to prove his case, the challenge stands established. আৰু যদি আৰু তেওঁ নোৱাৰে তেতিয়াতো আৰু হৈ গ'ল। You may seek the statement of a responsible officer of the area, a neighbor of the challenged person brought to your notice, or any other person present who is likely to throw light in the matter. তাৰপিছত আপুনি সেই অঞ্চলৰ তেওঁক চিনি পোৱা বা তেওঁৰ আশে পাশে থকা বা সেই ব্যক্তিৰ কোনো এজন অফিচাৰ তেওঁৰ লগত কথা পাতি কিবা কৰিব, মেটাৰটো ক্লিয়াৰ কৰিব। If the challenge is firmly established, you must hand over the challenged person to the custody of a policeman on duty there, along with a complaint in writing and Annexure 20 মতে আপুনি লিখা মেলা কৰি কমপ্লেইন লিখি তেওঁক পুলিচৰ হাতত গতাই দিব যদি তেওঁৰ চেলেঞ্জটো এষ্টাব্লিছ কৰা হ'ল। এড্ৰেছ টু দ্য ষ্টেচন হাউচ অফিচাৰ অফ দ্য পুলিং ষ্টেচন অফ এৰ পুলিং ষ্টেচন এৰিয়া। তাৰপিছত কি হ'ব? এতিয়া এষ্টাব্লিছটো হৈ গ'ল। 5.7.5 লিখা আছে যে ৰিটাৰ্ণ অৰ ফৰফিচাৰ অফ চেলেঞ্জ ফিজ। তাৰপিছত আপুনি সেই 2 টকাটো যিটো চেলেঞ্জ ফিজ হিচাপে জমা লৈছিলে ৰিচিপ্টটো কাটিবলৈ, সেইটো আপুনি ঘূৰাব লাগিব কাৰণ এইটো এষ্টাব্লিছ হৈ গ'ল। If the challenge is found to fall through the summary inquiry, the challenge fees of rest 2 shall be forfeited with the word forfeited বুলি আপুনি লিখিব will be noted in column 10 of form 14 as well as the relevant counterfoil in the receipt book. The depositor's signature or thumb impression not to be taken. Depositor's signature বা thumb impression ল'ব নালাগে। While in case of the challenge is found to stand, the challenge fee of rest to be returned to the challenger after his signature acknowledge the receipt or rest in column 10 of 14, that is the list of challenge vote, as well as upon the counterfoil of the relevant receipt in the receipt book. তেনেকুৱা কথা। আৰু যদি চেলেঞ্জটো এষ্টাব্লিছ হৈ গ'ল তেতিয়াতো ঘূৰাব। আৰু যদি নহয়, while in case of the challenge is found to stand, the challenge of fees of rest 2 is to be returned, তেতিয়া আপুনি চেলেঞ্জাৰক 2 টকাটো ঘূৰাই দিব আৰু তেওঁৰ ছিগনেচাৰটো ল'ব লাগিব। ঠিক আছে। ইয়াত অলপ খেলি মেলি হৈছে। যদি চেলেঞ্জটো এষ্টাব্লিছ নহয় তেতিয়া আপুনি পইচাটো ঘূৰাই দিব মানে তেওঁক, সেইটো। আৰু লিষ্ট অফ চেলেঞ্জ ভোট বুলি তাত লিখিব ফৰ্ম 14 কলম 10ত। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম টেষ্ট ভোটৰ বিষয়ে। যদি আপুনি ইলেকশ্যন ডিউটিত পৰিছে বা ইলেকশ্যন ডিউটি কৰিছে তেতিয়াহ'লে নিশ্চয় টেষ্ট ভোটৰ বিষয়ে আপুনি জানে আৰু আপোনাক ইলেকশ্যন ডিউটিত ইয়াৰ বিষয়ে পুংখানুপুংখকৈ ব্যাখ্যা কৰিছে। কিন্তু এই ভিডিঅ'টি মই বনাইছোঁ যাতে আপোনাৰ পুনৰ এবাৰ ৰিভিজন হৈ যায় টেষ্ট ভোটৰ বিষয়ে। টেষ্ট ভোট মানেনো কি? টেষ্ট ভোট যদি হয় এই পৰিস্থিতিক কেনেকৈ মোকাবিলা কৰিব, এজ এ প্ৰিচাইডিং অফিচাৰ আপোনাৰ কি দায়িত্ব থাকিব ইত্যাদি কথা এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক জনাবলৈ চেষ্টা কৰিম। টেষ্ট ভোট মানেতো বুজি পাইছে, পৰীক্ষামূলক ভোট। পৰীক্ষামূলক ভোট মানুহে কেতিয়া দিয়ে? যেতিয়া মেচিনত কিবা এটা বিসংগতি ভোটাৰ বা ইলেক্টৰজনে দেখা পায়। গতিকে সহজ ভাষাত যদি আমি বুজোঁ তেতিয়াহ'লে টেষ্ট ভোট মানে হৈছে পৰীক্ষামূলক ভোট। পৰীক্ষামূলক ভোট কোনো এজন ভোটাৰ বা ইলেক্টৰে কৰিব। কিন্তু টেষ্ট ভোট কৰাৰ আগত এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি সেই ইলেক্টৰ বা ভোটাৰজনক জনাই দিব লাগিব যে যদি আপুনি টেষ্ট ভোট কৰে আৰু যদি আপুনি ভুল হয় তেতিয়াহ'লে
আপোনাৰ বিৰুদ্ধে লিগেল প্ৰচিডিং কৰা যাব আৰু আপোনাৰ 6 পৰা এবছৰলৈকে জেল হ'ব, লগত ফাইন হ'ব, নহ'লে দুয়োটাই হ'ব পাৰে। সেয়া হৈছে ফাণ্ডামেণ্টেল কথা। এতিয়া আহোঁ মূল বিষয়বস্তুলৈ। প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ টেক্সটবুক 5.9.1 লিখা আছে যে if an elector after having recorded his vote under Rule 49MA alleges that the paper slip generated by the VVPAT has shown the name or symbol of a candidate other than the one he voted for, the presiding officer shall follow the steps mentioned below. যদি কোনো এজন ইলেক্টৰে যেতিয়া তেওঁ প্ৰথমবাৰ ভোট দিয়াৰ পিছত বেলটত যেতিয়া বেলট ইউনিটত যেতিয়া টিপে কেণ্ডিডেটৰ বাটনটো, তাৰপিছত ভিভিপেটত 7 ছেকেণ্ডৰ বাবে তেওঁ যাক ভোট দিলে সেই শ্লিপটো ওলায়। গতিকে তেওঁ সেই ইলেক্টৰজনে দেখিলে যে তেওঁ দিছিলে ভোট Xক, কিন্তু ৰিচিট যিটো পেপাৰ শ্লিপ ভিভিপেটৰ যিটো পেপাৰ শ্লিপ তাত Xক ভোট নগৈ জেডলৈ গ'ল বা ৱাইলৈ গ'ল। তেতিয়াহ'লে তেওঁ ক'ব যে মেচিনত খেলি মেলি আছে, মই টেষ্ট কৰিব বিচাৰিছোঁ, তেনেকুৱা তেওঁ ক'ব পাৰে। তেতিয়া প্ৰিচাইডিং অফিচাৰে তেওঁক প্ৰথমে জনাব যে যদি আপুনি এই যিটো প্ৰচেষ্টা ল'ব বিচাৰিছে, এই যিটো ষ্টেপ ল'ব বিচাৰিছে, এই ষ্টেপটো ল'লে আপোনাৰ এইটো কনচিকুৱেঞ্চ হ'ব পাৰে। তাৰ পিছতো যদি তেওঁ নেমানে, তেতিয়াহ'লে obtain a written declaration Annexure 17 Annexure 17 এটা ফৰ্ম পাব আপুনি। সেই Annexure 17 ফৰ্মত লিখিত এটা ঘোষণা আপুনি লৈ ল'ব তেওঁৰ পৰা, সেই ইলেক্টৰজনৰ পৰা, written declaration from the elector as to the allegation after warning the elector about the consequence of making false declaration. If the elector gives the written declaration referred to in sub-rule 1, the presiding officer shall make a second entry related to that elector in form 17A. তেতিয়া ইমানবোৰ কোৱাৰ পিছতো তেওঁ যদি নুশুনে, তেতিয়া form 17A তেওঁৰ বিষয়ে লিখিব and permit the elector to record a test vote in the voting machine in his presence and in the presence of the candidates or polling agents who may be present in the polling station and observe the paper slip generated by the VVPAT. তাৰপিছত পোলিং এজেণ্ট বা যদি কেণ্ডিডেট থাকে কেণ্ডিডেট আৰু পলিং অফিচিয়েল সকলো মিলি ভোটিং কম্পাৰ্টমেণ্টত গৈ এতিয়া পৰীক্ষামূলক ভোট বা টেষ্ট ভোট কৰিব যে সঁচাকৈ ভিভিপেটত যিটো পেপাৰ শ্লিপ ওলাইছে সেইটো যাক ভোট দিছে তাক নোলাইছে নেকি। If the allegation found true আৰু যদি সেয়া সঁচা হয়, the presiding officer shall report the facts immediately to the returning officer. তেতিয়া লগালগ প্ৰিচাইডিং অফিচাৰে ৰিটাৰ্ণিং অফিচাৰক কথাটো জনাব। ষ্টপ ফাৰ্ডাৰ ৰেকৰ্ডিং অফ ভোটছ ইন ডেট ভোটিং মেচিন, আৰু তাত আৰু কোনো ধৰণৰ এটাও ভোট নহয়। এণ্ড এক্ট এজ পাৰ দ্য ডাইৰেকশ্যন ডেট মে বি গিভেন বাই দ্য ৰিটাৰ্ণিং অফিচাৰ, আৰু তেতিয়া ৰিটাৰ্ণিং অফিচাৰে যি কয় আপুনি সেই কাৰ্যটো সেই কামেই কৰিব। তাৰপিছত 5.9.3 if however the allegation is found to be false, কিন্তু যদি ইলেক্টৰে কোৱা কথাটো ভুলকে প্ৰমাণিত হয়, তেতিয়া কি হ'ব, and the paper slips was generated under sub-rule in the bracket 1 matches with the test vote recorded by the elector under sub-rule in the bracket 2, then the presiding officer shall make a remark to that effect against the second entry relating to that elector in form 17A. 17A তেতিয়া প্ৰিচাইডিং অফিচাৰে এটা ৰিমাৰ্ক লিখিব, মেনশ্যনিং দ্য চিৰিয়েল নাম্বাৰ লিখিব তাত, এণ্ড নেম অফ দ্য কেণ্ডিডেটৰ নাম লিখিব, ফৰ হুম ছাচ টেষ্ট ভোট হেজ বিন ৰেকৰ্ডেড, যাৰ বাবে টেষ্ট ভোটটো দিয়া হৈছিল, এণ্ড অবটেইন দ্য ছিগনেচাৰ, আৰু সেই ব্যক্তিজনৰ সেই ভোটাৰ বা ইলেক্টৰজনৰ ছিগনেচাৰ নতুবা থাম ইম্প্ৰেশ্যন ল'ব এগেইনষ্ট ছাচ ৰিমাৰ্ক, সেই ৰিমাৰ্কছৰ তলত, আৰু তাৰ বাবে যি লিখিব লাগে অন্যান্য কাৰ্য যিবোৰ থাকে টেষ্ট ভোটৰ লগত জড়িত, আইটেম 5 Part-1 Form 7C সেইটো তেওঁ ফিল আপ কৰিব। গতিকে ইমানেই হয়। আৰু সেই ব্যক্তিজনক এতিয়া তেওঁতো ভুল হ'ল, সেই ব্যক্তিজনক আপুনি তেতিয়া কমপ্লেইন লিখি
পুলিচৰ হাতত গতাই দিব লাগিব, কাৰণ তেওঁ যিটো ক্লেইম কৰিছিল সেয়া ভুল হ'ল। খুব কম হয় এনেকুৱা, কিন্তু কিছুমান হয়তো ইনটক্সিকেশ্যনৰ প্ৰভাৱত কৰিব পাৰে, মানে নিচা মদ আৰু কাৰোবাৰ উচতনিত। গতিকে ইনষ্টিগেশ্যন আৰু ইনটক্সিকেশ্যনক বাদ দি খুব কমেই তেজভূত হয়। আৰু ডাঙৰ কথা, এতিয়া সুপ্ৰিম কোৰ্টৰ মতে এতিয়া যিহেতু যদি মেচিনটো বেয়া, তাৰ সম্পূৰ্ণ মানে এলিগেশ্যন মানে এইটো প্ৰুফ কৰাৰ সম্পূৰ্ণ ৰেছপনচিবিলিটিটো বা যিটো দায়িত্ব থাকে, সেই দায়িত্বটো এজন ইলেক্টৰৰ হাতত থাকে। এতিয়া সেইটো কমাব বিচাৰিছে, কিন্তু এতিয়ালৈ ফাইনেলাইজ নাই হোৱা। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম টেণ্ডাৰ্ড ভোটৰ বিষয়ে। টেণ্ডাৰ্ড ভোট ইলেকশ্যনত প্ৰায়ে হয় বুলি ক'ব নোৱাৰোঁ বা ক'ব নোৱাৰি। টেণ্ডাৰ্ড ভোট কাটচিট হোৱা এটা ঘটনা। যদি টেণ্ডাৰ্ড ভোট হয়, তেতিয়াহ'লে এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি কি কি কাৰ্য বা আপোনাৰ কি কি দায়িত্ব থাকিব, তাৰ বিষয়ে পুংখানুপুংখকৈ আলোচনা কৰিম। টেণ্ডাৰ্ড ভোট একেবাৰে নোহোৱাটো নহয়, প্ৰতিটো ইলেকশ্যনতেই ক'ৰবাত নহয় ক'ৰবাত কোনো এখন পলিং ষ্টেচনত টেণ্ডাৰ্ড ভোট হোৱা ঘটনা আমাৰ পৰিলক্ষিত হয়। আৰু 2024 চনৰ লোকসভা নিৰ্বাচনতো বিভিন্ন ঠাইত টেণ্ডাৰ্ড ভোটৰ খবৰ আহিছে। টেণ্ডাৰ্ড ভোট যদি হয়, আপোনাৰ কোনো ধৰণৰ ভয় খোৱাৰ প্ৰয়োজন নাই। টেণ্ডাৰ্ড ভোট হ'লে কি কৰিব, আপোনাৰ কি দায়িত্ব থাকিব, তাৰ বিষয়ে মই জনাম। প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ মতে 49P টেণ্ডাৰ্ড ভোটছত লিখা আছে যে 1. If a person representing himself to be a particular elector seeks to vote after another person has already voted as such elector, he shall, on satisfactorily answering such questions relating to his identity as the presiding officer may ask, be instead of being allowed to vote through the balloting unit supplied with a tendered ballot paper which shall be of such design and the particulars of which shall be in such language or languages as the Election Commission may specify. মই একেবাৰে সহজ ভাষাত কৈ দিছোঁ। ইংৰাজীৰ টেণ্ডাৰ্ড শব্দৰ অৰ্থটো হৈছে পূৰ্বত হৈ যোৱা। টেণ্ডাৰ্ড, প্ৰিভিয়াছলি ডান, আগত হৈ যোৱা। তাৰ মানে একেবাৰে চিম্পলকৈ আপোনালোকে মনত ৰাখক, আগত কোনোবাই ভোট দি গ'ল। আগত কোনোবাই ভোট দি গ'ল, টেণ্ডাৰ্ড ভোট। এতিয়া যি ব্যক্তিয়ে ভোট দি গ'ল, সেই ব্যক্তি আগত ভোট দি যোৱা ব্যক্তি তেওঁ মানে অৰিজিনেল ব্যক্তি হয়তো নাছিল। সেইবাবে এতিয়া অৰিজিনেল ব্যক্তিজন আহিছে আৰু কৈছে যে মই ভোট দিম, কিন্তু ফাৰ্ষ্ট পুলিঙে বিচাৰি চাই পিনি ক'লে যে আপুনিতো ভোট দি গ'ল বা কোনোবাই ভোট দি গ'ল আপোনাৰ নামত। তেতিয়া তেওঁ মানে আপোনাক ক'ব যে নাই, মইহে অৰিজিনেল, মই ভোট দিম। আৰু এটা কথা, টেণ্ডাৰ্ড ভোট আমাৰ ফাৰ্ষ্ট পুলিং অফিচাৰৰ অলপমান যদি তেওঁ সচেতন হৈ থাকে, তেওঁ যদি অলপমান এলাৰ্ট আৰু এক্টিভ হৈ থাকে, তেতিয়া টেণ্ডাৰ্ড ভোট প্ৰায় সৃষ্টি নহয়। কিন্তু মানুহ যেতিয়া বহুত ভিৰ হয়, ৰাছ আৱাৰ হৈ থাকে, তেতিয়া টেণ্ডাৰ্ড ভোটৰ চান্স থাকে। কেতিয়াবা জিনিউনো হৈ যায়, নোহোৱা নহয়। তেতিয়া সেই ব্যক্তিজনে আপোনাক এজ এ প্ৰিচাইডিং অফিচাৰ আপোনাকে তেওঁ কথা পাতিব, কিন্তু তেতিয়া তেওঁ কিন্তু বিশৃংখলতাৰ পৰিৱেশ সৃষ্টি কৰিব পাৰে যে কেনেকৈ মোৰ নামত বেলেগে ভোট দি গ'ল, কেনেকৈ মোৰ ভোটটো বেলেগে দি গ'ল, মোৰ ভোটটো হেৰুৱাইছে, তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰব্লেম সৃষ্টি কৰিব পাৰে। তেতিয়া আপুনি তেওঁক ক'ব পাৰে যে আপুনি মেচিনত ভোট দিব নোৱাৰে হয়, কিন্তু আপুনি বেলট পেপাৰ যোগে ভোট দিব পাৰিব। বেলট পেপাৰৰ সম্পূৰ্ণ নিয়ম মেচিনৰ দৰেই থাকে। তাৰ বাবে আপোনাক এৰ' ক্ৰছ মাৰ্ক এটা দিয়ে টেণ্ডাৰ্ড বেলট পেপাৰৰ লগত। এৰ' ক্ৰছ মাৰ্কেৰে তেওঁ যিটো
পাৰ্টিৰ কেণ্ডিডেটক ভোট দিব বিচাৰিছে ইনক্লুডিং নটা তেওঁ তাতেই সেইটো মাৰি সেই চিলটো মাৰি তেওঁ ভোট দিব পাৰিব সেইটো তেওঁ তেওঁ জনাই দিব যি ব্যক্তিৰ টেণ্ডাৰত ভোট হৈছে তেওঁ ক'ব যে আপুনি ইয়াত দিয়ক আৰু তেওঁ যেতিয়া সেই বেলট পেপাৰটো কৰিব তেওঁ সেইটো মেচিনৰ কাষত গৈ কৰিব যাতে চিক্ৰেচি অফ ভোটিংটো ভায়োলেট নহয় কিন্তু ইমানবোৰ হোৱাৰ পিছতো কিছুমান ভোটাৰে ক'ব পাৰে যে মই ভোট নিদিওঁ মই মেচিনত দিব পোৱা নাই যদি মই নিদিওঁ তেনেকুৱা হৈছে বহুতবাৰ হৈছে মেচিনত দিয়া নাই যদি মই ভোট নিদিওঁ ইয়াত খেলিমেলি হৈছে তো সেই পৰিৱেশটো তেওঁক মানে আপুনি তেওঁক বুজাব লাগিব যে তেনে কথা নহয় আপোনাৰ ভোটো কাউণ্ট হ'ব কিন্তু তেওঁ বিভিন্ন ধৰণৰ প্ৰব্লেম সৃষ্টি কৰিব পাৰে যদি তেওঁ ভালদৰে কোৱা পিছতো নুশুনে বিশৃংখলতা সৃষ্টি কৰিব পাৰে বা সৃষ্টি কৰে তেতিয়াহ'লে ল এণ্ড অৰ্ডাৰ যাতে একো ভংগ নহয় তাৰ কাৰণে তেওঁক উলিয়াই দিব লাগিব নহ'লে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ যিটো নিয়ম সেইটো কৰিব লাগিব ছেক্টৰ অফিচাৰক জনাব আৰু তেনেদৰে কাম আগবঢ়াব তাৰপিছত আহিল এভৰি ছাচ ইলেক্টৰ চেল বিফৰ বিং ছাপ্লাইড উইথ টেণ্ডাৰ্ড বেলট পেপাৰ ৰাইট হিজ নেম এগেইনষ্ট দ্য এণ্ট্ৰি ৰিলেটিং টু হিম ইন ফৰ্ম 17B ফৰ্ম 17Bত তেওঁৰ নিজৰ নাম লিখিব আৰু তেওঁৰ নিজৰ অন্যান্য ডিটেইলছসমূহ ভৰাব 3. On receiving the ballot paper, he shall forthwith যেতিয়া বেলট পেপাৰটো পাব সেই ব্যক্তিজনে যাৰ টেণ্ডাৰ্ড ভোট হৈছে তেওঁ নম্বৰ এ প্ৰচিড টু দ্য ভোটিং কম্পাৰ্টমেণ্ট তেওঁ ভোটিং কম্পাৰ্টমেণ্টলৈ যাব বি ৰেকৰ্ড দেয়াৰ হিজ ভোট অন দ্য বেলট পেপাৰ বাই প্লেচিং এ ক্ৰছ মাৰ্ক এক্স উইথ দ্য instrument or article supplied for the purpose on or near the symbol of the candidate for whom he intends to vote. তাৰ পিছত তেওঁ বেলট পেপাৰত এৰো ক্ৰছ মাৰ্কেৰে এক্স মাৰ্ক দিব আৰু যোনটো যি কেণ্ডিডেট বা যি চিম্বল তেওঁ মানে চুজ কৰিছে তাত সি ফল্ড দ্য বেলট এজ টু কনচিল হিজ ভোট তাৰপিছত সেই বেলট পেপাৰটো তেওঁ ফল্ড কৰিব 4-5 ভাগ কৰিব যাতে সেইটো কাক ভোট দিলে সেইটো গম নাপায় ডি শ্ব' টু দ্য প্ৰিচাইডিং অফিচাৰ ইফ ৰিকুৱাৰ্ড দ্য ডিষ্টিংগুইছিং মাৰ্ক অন দ্য বেলট পেপাৰ আৰু যদি প্ৰয়োজন হয় প্ৰিচাইডিং অফিচাৰক তেওঁ দেখাব পাৰে যাতে প্ৰিচাইডিং অফিচাৰ চিয়'ৰ হয় যে তেওঁ ডিষ্টিংগুইছিং মাৰ্কটো ইউজ কৰিলে বা মাৰিলে ই give it to the presiding officer who shall place it in a cover specially kept for the purpose আৰু প্ৰিচাইডিং অফিচাৰে সেই খামটোত মানে যিটো টেণ্ডাৰ্ড বেলট পেপাৰ বাবে খাম দিয়া হয় তাত তেওঁ সেইটো ভৰাব এণ্ড লিভ দ্য পলিং ষ্টেচন তাৰপিছত তেওঁ পলিং ষ্টেচনৰ পৰা ওলাই যাব ইফ owing blindness or physical infirmities such elector is unable to record his vote without assistance the presiding officer shall permit him to take with him a companion subject to the same conditions and after following the same procedure as laid down in rule 49N for recording the vote in accordance with his wishes কিন্তু যদি যি ব্যক্তিৰ টেণ্ডাৰ্ড ভোট হ'ল সেই ব্যক্তিজনে যদি সেই ইলেক্টৰ বা সেই ভোটাৰজনে যদি নিজে নোৱাৰে ফিজিকেল ইনফাৰ্মিটি আছে তেতিয়া তেওঁ কম্পেনিয়ন এজন তেওঁ মানে সাৰথি এজন ল'ব পাৰে এজন বা এজনী আৰু তাৰ বাবে কিন্তু কিছুমান কণ্ডিশ্যন আছে এটা ফৰ্ম ফিল আপ কৰিব লাগিব তেতিয়া তেওঁ সেইটো গৈ সেই কাৰ্যটো কৰিবলৈ পাৰিব তো আশা কৰোঁ আপোনালোকে গম পালে যে টেণ্ডাৰ্ড ভোট মানে কি কেনেকৈ এই পৰিস্থিতিৰ লগত আপোনালোকে মোকাবিলা কৰিব পাৰিব ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটিত বা ইলেকশ্যনৰ লগত জড়িত এটি খুব গুৰুত্বপূৰ্ণ বিষয় আৰু সেই বিষয়টি হৈছে মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰেল ৰোল আমি যদি প্ৰথমবাৰৰ বাবে ইলেকশ্যন ডিউটি দিবলৈ ওলাইছোঁ তেতিয়া আমাৰ মনত প্ৰায় এটা প্ৰশ্ন জাগি উঠিব পাৰে যে মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰেল ৰোলনো কি হয়
ইলেক্টৰেল ৰোল আমিতো গম পাওঁ কি হয়, মাৰ্ক কপি মানেনো কি, ইয়াৰ বিষয়ে আপোনালোকক বিতংকৈ জনাবলৈ চেষ্টা কৰিম মই প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুকৰ সহায় লৈ। প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকত লিখা আছে যে মাৰ্ক কপি অফ দ্য ইলেক্টৰেল ৰোল, মাৰ্ক ভোটাৰ লিষ্ট অৰ ইলেক্টৰেল ৰোল ফৰ পোল পাৰ্পছ। মই একেবাৰে আৰম্ভণিতে একেবাৰে সহজ ভাষাত ক'ব বিচাৰিছোঁ, মাৰ্ক কপি অফ দ্য ইলেক্টৰেল ৰোল মানে হৈছে ইলেক্টৰেল ৰোল মানে হৈছে কোন কোন ব্যক্তি ভোট দিবলৈ যোগ্যতা অৰ্জন কৰিছে। কাৰণ ইলেক্টৰেল ৰোলত কি থাকিব, কিছুমান বিয়া হৈ গুচি যায়, সেয়া হ'ব শ্বিফটেড, কিছুমান চাকৰি পাই গৈ বেলেগ ঠাইলৈ যায়, তাতেই আকৌ পুনৰ নিজৰ ভোটাৰ লিষ্টত নাম ভৰাই দিয়ে, কিছুমান মৃত্যু হয়, কিছুমান এবচেণ্টি হৈ যায়, কিছুমান মানুহ বিদেশলৈ গুচি যাব পাৰে, হেৰাই যাব পাৰে। গতিকে এই এবচেণ্ট, শ্বিফটেড আৰু ডেড এই ভোটাৰবোৰ কোন কোন হয়, বা কোনোবাই যদি ইলেকশ্যন ডিউটি দিছে, ইলেকশ্যন ডিউটি দিয়াৰ সময়তে ভোট দিব আহিছে, কোনোবাই পোষ্টেল বেলট যোগে দিছে, তো তাৰ সকলো ধৰণৰ কথা আপোনাৰ মাৰ্ক কপি অফ দ্য ইলেক্টৰেল ৰোলত পুংখানুপুংখকৈ দিয়া থাকিব। তো আপুনি গম পাই যাব যে এইজন ভোটাৰে পুনৰ আপোনাৰ পুলিং ষ্টেচনত আহি ভোট দিব নোৱাৰে। নহ'লে কি হ'ব, হয়তো কোনোবাই পোষ্টেল বেলটত ভোট দিলে, মাৰ্ক কপি বুলিবলৈ একো নাই তাত, তো তেওঁ পুনৰ আহি ইয়াতো ভোট দিব পাৰে। গতিকে তেনে পৰিস্থিতিৰ পৰা বাচিবলৈ মাৰ্ক কপি অফ দ্য ইলেক্টৰেল ৰোল ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই বনায় বিভিন্ন পৰ্যায়ত। তেওঁলোকে ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ, ৰিটাৰ্ণিং অফিচাৰ তেওঁলোকৰ পৰা সহায় লৈ একেবাৰে গ্ৰাউণ্ডত গৈ, প্ৰেক্টিকেল ফিল্ডত গৈ ইয়াৰ বিষয়ে নিৰীক্ষণ কৰে, আৰু নিৰীক্ষণ কৰি এটা প্ৰপাৰ ইলেক্টৰেল ৰোল এটা সৃষ্টি কৰে মাৰ্ক কপিৰ, যিটো একেবাৰে নিখুঁত হ'ব। কিন্তু নিখুঁত হ'লেও কোনো কোনো পৰিস্থিতিত কিছুমান ক্লেৰিকেল মিষ্টেক হৈ যাব পাৰে, নামটো স্পেলিং মিষ্টেক হৈ যাব পাৰে, কিছুমান ভুলকৈ শ্বিফটেড ডেড হৈ যাব পাৰে। গতিকে তেনে যদি পৰিস্থিতি আহে, তেতিয়া আপুনি কিন্তু কিছুমান ক্লেৰিকেল মিষ্টেকটো আপুনি অভাৰলুক কৰিব পাৰে, আৰু যদি অলপ কিবা খেলি মেলি পাইছে তেতিয়া আপুনি আপোনাৰ ছেক্টৰ অফিচাৰক জনাব পাৰে যে এওঁক ভোট দিবলৈ দিয়া যাবনে নাই, তেনে কথা। এতিয়া আমি আহোঁ আমাৰ প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকত লিখা কথাবোৰলৈ। Prior to the commencement of actual poll, you must exhibit to the contesting candidate/polling agents present inside the polling station that the marked voter list, that is, the one to be used for marking names of the electors for voting purpose, does not contain remarks other than those used for issuing the postal ballots, including absentee voters category and the election duty certificate EDC। ইয়াত কৈছে যে মাৰ্ক কপি মানে আৰু এটা ধৰণে আমি মাৰ্ক কপিনো কি সেইটো জানিব পাৰিম। ফাৰ্ষ্ট পলিং অফিচাৰে যেতিয়াই প্ৰথমজন ভোটাৰ আহিব, মই একেবাৰে আৰম্ভণিৰ উদাহৰণ দিছোঁ, যিয়ে ভোটাৰ নাহিলেও তেওঁ কি কৰিব, তেওঁ প্ৰথম তেওঁৰ নামটো খুচৰি চাব, নামটো খুচৰি যদি পায়, চব যদি অ'কে আছে, তেতিয়া তেওঁ যাবলৈ ক'ব, আৰু যাবলৈ কৈ মেল হ'লে তাৰ এটা নিৰ্দিষ্ট নিয়ম আছে কেনেকৈ কাটিব লাগে, নামটো ফিমেল হ'লে কেনেকৈ কাটিব লাগে, সেই প্ৰচেছটো যেতিয়া কৰিব, তো তাৰ মানে তেওঁ সেইটো মাৰ্ক কৰিব। যিহেতু তেওঁ সেইটো মাৰ্ক কৰিব, সেইবাবে সেই যিটো ইলেক্টৰেল ৰোল তাক কৈছে মাৰ্ক কপি অফ ইলেক্টৰেল ৰোল। বুজি পাইছে, একদম সহজ। আৰু তাত EDC, পোষ্টেল বেলট বা অন্যান্য ধৰণৰ যিবোৰ আগতীয়াকৈ ভোট দিয়ে, তো সেই সকলো ধৰণৰ কথাবোৰ অলৰেডি মাৰ্কে হৈ থাকিব তাত। আৰু আপোনালোকৰ এইটো দায়িত্ব হ'ব, একচুৱেল পোল আৰম্ভ হোৱাৰ আগত পলিং এজেণ্ট বা কণ্টেষ্টিং কেণ্ডিডেট যদি তাত থাকে বা ইলেকশ্যন এজেণ্ট থাকে, তেওঁলোকক স্পষ্টকৈ দেখাই দিয়া যে ইয়াত কোনো ধৰণৰ বেলেগকৈ মাৰ্ক কৰা হোৱা নাই। নহ'লে তেওঁলোকে ক'ব পাৰে এইটো কেনেকৈ মাৰ্ক কৰি দিলে, এইটোতো মাৰ্ক নাছিল। হয়তো তাত যদি কিবা খোকোজা সৃষ্টি হয়, তাত যদি কনফিউজন সৃষ্টি হয়, তো আপুনি লগালগ তেওঁলোকক বুজাই দিব যে পোষ্টেল বেলট আছিল, এইটো EDC হয়, তেনেকুৱা কথা।
Electoral roll as it exists on the final date of the publication plus the addition, if any, as made by the last date of nominations constitutes a signal, single integrated entity to be utilized for the actual poll conduct purpose. Electoral roll একেবাৰে ফাইনেল কপিটো ইলেকশ্যনৰ আগমুহূৰ্ততেই মানে হয়তো এসপ্তাহ দুমাহ তেনেকুৱা মুহূৰ্ততে সেইটো গ্ৰাউণ্ড লেভেলত এক্সামিনেশ্যন কৰি বনোৱা হয় তাত কেতিয়াবা ডিলিশ্যন কৰা হয় ৰিজেকশ্যন কৰা হয় কিছুমান এডিশ্যন কৰা হয় গতিকে লেটেষ্ট এডিশ্যনবোৰ আপুনি তাত পাব The additions made to the electoral roll during the summary revision must reflect in the chronological order by allotting the newly added elector serial numbers in continuation of the preceding last serial number, that is the last entry of an elector in the final roll. তাৰপিছত কৈছে যদি কিবা ৰিভিজন হৈছে নতুন বস্তু ভৰাইছে সেই সকলো বস্তু যাতে ক্ৰনলজিকেল অৰ্ডাৰত হয় সেই কথাটো মানে আপুনি চাব আৰু সেইটো এনেও তেনেকুৱাই থাকে No separate list for addition, deletion and modification is to be printed in compliance of reference to the latest instruction in this matter. আৰু ইয়াত কৈছে কোনো ধৰণৰ নতুন এডিশ্যন ডিলিশ্যন মডিফিকেশ্যনটো ছেপাৰেটকৈ প্ৰিণ্টেড কৰা নহয় একেটাতে থাকিব all the entries which have been modified / corrected on the basis of Form 8 during the period of revision / continuous updation will be reflected in the integrated roll itself, replacing the existing entries with the sign of hash চিনটো ইয়াত দিছে in case of corrections were made during summary revision. তো summary revision কৰা টাইমত যদি কিবা আপডেট কৰিছে ৰিভিজন কৰিছে কণ্টিনিউৱাছ আপডেট কৰিছে তেতিয়াহ'লে হেছ চিনটো থাকিব আৰু নহ'লে ডাবল হেছ চিন থাকিব in case of corrections were made during continuous updation period. As the case may be to indicate that the entry has been modified and replaced. An image of dummy marked copy of electoral roll is shown below. ইয়াত এটা উদাহৰণ দিছে চাওক এয়া হৈছে ডামি মাৰ্ক কপি অফ ইলেক্ট্ৰেল ৰোল তো চিৰিয়েল নম্বৰ 18 যদি ডিলিট বুলি কোনো এজন ভোটাৰ যদি ডিলিট হৈছে হয়তো তেওঁৰ মৃত্যু হ'ব পাৰে গতিকে সেই ডিলিট যদি কৰা হয় তো ইয়াক মানে বেলেগকৈ ডিলিট কৰা ইলেক্ট্ৰেল ৰোলৰ ভোটাৰসমূহ বুলি নাহে সেইটো বেলেগে লিখিব নালাগে আৰু নোৱাৰে একৰ্ডিং টু ইলেকশ্যন ৰোল ইলেকশ্যন কমিশ্যনৰ ৰুলছ যিটো ইলেক্টৰ ৰোল থাকিব সেই চিৰিয়েল নাম্বাৰ মতেই য'তে ডিলিট হৈছে তাতে ডিলিট বুলি লিখিব লাগিব এতিয়া ইয়াত 18 নম্বৰত ডিলিট হৈছে যে গতিকে ডিলিট বুলি লিখিছে 19ত নাই হোৱা 20ত নাই হোৱা 21ত নাই হোৱা তো এইটো কণ্টিনিউৱাছকৈ গৈ থাকিব আৰু কৈছে you must also exhibit the register of voters from 17A to make entries in respect of the electors to the contesting candidates / polling agents present at the polling station to let them ascertain that it does not already contain any entry in respect of any elector. তাৰপিছত যেতিয়া কোনো এজন ভোটাৰে ভোট দিবলৈ আহিব আৰু ফাৰ্ষ্ট পুলিঙে সেইটো চেক কৰিব তাৰপিছত ছেকেণ্ড পুলিঙে এণ্ট্ৰি কৰিব 17A ৰেজিষ্টাৰ অফ ভোটাৰ্ছত যেতিয়া এণ্ট্ৰি কৰিব তেতিয়া যাতে কোনো ধৰণৰ তাত আগতীয়াকৈ এণ্ট্ৰি হোৱা নাই একো এটা লিখা হোৱা নাই এই বস্তুটো আপুনি পুলিং এজেণ্ট নহ'লে কণ্টেষ্টিং কেণ্ডিডেটক পুলিং ষ্টেচনৰ ভিতৰত ধুনীয়াকৈ তেওঁক দেখাই দিব বুজাই দিব ঠিক আছে এইকেইটা মূল কথা গতিকে এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকে চাগে গম পালে যে মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰেল ৰোল কি হয় যিসকল একেবাৰে নতুনসকলে হয়তো এইটো বুজি পোৱাত অসুবিধা হ'ব পাৰে যিসকল পুৰণা বহুত অভিজ্ঞতা আছে তেওঁলোকৰ কথা বেলেগ ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম পুলিং ষ্টেচনত যদি ফটোগ্ৰাফাৰ বা ভিডিঅ'গ্ৰাফী বা ৱেবকাষ্টিং ফেচিলিটি প্ৰদান কৰা হৈছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ দ্বাৰা যাতে ইলেকশ্যন প্ৰচেছটো স্বচ্ছ আৰু নিকা হয় তেতিয়াহ'লে এজ এ পলিং অফিচাৰ বা এজ এ প্ৰিচাইডিং অফিচাৰ আপোনাৰ কি দায়িত্ব থাকিব কি প্ৰক্ৰিয়া এই ভিডিঅ'গ্ৰাফী ফটোগ্ৰাফী বা ৱেব অফ কাষ্টিঙে চালি জাৰি চাব আৰু আপুনি তাত কি কণ্ট্ৰিবিউশ্যন কৰিব পাৰিব এই সমগ্ৰ কথা আপোনালোকক এই ভিডিঅ'টিৰ দ্বাৰা জনাবলৈ চেষ্টা কৰিম মই ইয়াত ব্যৱহৃত সকলো তথ্য প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুকৰ পৰা লৈছোঁ আৰু আপোনালোকেও সেই হেণ্ডবুকখন এবাৰ হ'লেও পঢ়ি চাব 2.16
বুলি এটা পইণ্ট দিয়া আছে গতিকে সেই পইণ্টত লিখা আছে যে facilities to press representatives and photographers and videography at the polling station আপোনাৰ polling stationত হয়তো সাংবাদিক আহিব পাৰে ফটোগ্ৰাফাৰ আহিব পাৰে ভিডিঅ'গ্ৰাফি হ'ব পাৰে বা ৱেব অফ কাষ্টিং হ'ব পাৰে ৱেবকাষ্টিং তেতিয়া আপুনি কি কৰিব আৰু কিয় কৰা হয় তাৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম নম্বৰ 1ত কৈছে The commission has issued instructions for videography/photography of critical events of the election process and at critical and vulnerable polling station. Election Commission of India ভিডিঅ'গ্ৰাফি বা ফটোগ্ৰাফি কৰিবলৈ দিহা পৰামৰ্শ আগবঢ়াইছে যদি কোনো এক পোলিং ষ্টেচন খুব ক্ৰিটিকেল বা য'ত হিংসাত্মক গতিবিধি হোৱাৰ বা তাত অশান্তি হোৱাৰ চান্সটো বেছি সেইবাবে ইলেকশ্যন কমিশ্যনে ভিডিঅ'গ্ৰাফি আৰু ফটোগ্ৰাফি ফেচিলিটিছটো আগবঢ়াইছে যাতে স্বচ্ছ আৰু নিকা ভোটিং প্ৰচেছ হয় In deference to the suggestion of the Honorable Supreme Court, the Commission has now instructed that videography/photography of the poll proceedings may be carried out inside the polling station, also in consultation with the observer. Election Commission of India, Honorable Supreme Courtৰ আদেশ অনুসৰি এই কামটো আগবঢ়াইছে যাতে ফটোগ্ৰাফি আৰু ভিডিঅ'গ্ৰাফি ভালকৈ এটা পোলিং ষ্টেচনত লগাব পাৰি অবজাৰ্ভাৰৰ সহায় লৈ however proper care shall be taken to ensure that while doing the videography the same does not violate the secrecy of vote that is it should be ensured that a voter recording vote should not be videographed or photographed কিন্তু এই সমগ্ৰ প্ৰক্ৰিয়াটোত যাতে মানুহৰ যিটো সিক্ৰেসি অফ ভোটিং এজন ভোটাৰ বা ইলেক্টৰে কাক ভোট দিছে সেই প্ৰচেছটো যাতে কেমেৰাত বা ফটোগ্ৰাফিত যাতে মানে হেতু আবদ্ধ নহয় হেতু চোৱাৰো কিন্তু বহুত দৰকাৰ আছে No photography/videography shall however be allowed by the media persons or by any other unauthorized persons inside the polling station to maintain general order and secrecy of vote কোনো কাৰণতেই ফটোগ্ৰাফি ভিডিঅ'গ্ৰাফি বা অন্যান্য আনঅথৰাইজড পাৰ্সন মিডিয়া পাৰ্সন তেওঁলোকক কিন্তু তেওঁলোকৰ যিটো ফটোগ্ৰাফি বা ভিডিঅ'গ্ৰাফি যদি তেওঁলোকৰ নিউজৰ কাৰণে কৰিব বিচাৰিছে হেতু কৰিব নোৱাৰিব হেতু তাৰ কাৰণে প্ৰপাৰ এটা অথৰাইজ কিবা এটা ডকুমেন্ট তেওঁ দেখাব লাগিব তেতিয়াহে পাৰিব কিন্তু পাৰিলেও এই ভোটিং যিটো সিক্ৰেসি অফ ভোটিং হেতু কিন্তু মেইনটেইন কৰিব লাগিব Similarly, there is no objection to any photographer taking photographs of a crowd of electors lining up outside the polling station subject to the maintenance of peace and order. যদি কোনো এজন ফটোগ্ৰাফাৰে ফটো মাৰিব বিচাৰিছে বাহিৰত ভিতৰত নহয় দেই বাহিৰত বোলে বহুত 300 400 500 লাইন তেওঁ যদি ফটো মাৰিব বিচাৰিছে ভোটাৰসকলৰ তেওঁ পাৰিব কিন্তু তাত তেওঁ এইটো কথা মেইনটেইন কৰিব লাগিব যাতে তাত শান্তি আৰু তাত থকা যিটো শৃংখলা এই বস্তুটো মানে নষ্ট নহয় He should not however in any circumstances be allowed to take photographs inside the polling station of the actual process of a person casting his/her vote in the voting compartment আৰু কোনো কাৰণতেই polling stationৰ ভিতৰত চলি থকা polling processটো কোনেও ফটো মাৰিব নোৱাৰে কোনেও নোৱাৰে At the same time, nobody will be allowed to take a photograph of an elector recording his/her vote on the ballot unit of the voting machine in any circumstances. আৰু কোনো কাৰণতে voting compartmentটো মোবাইল লৈ যাবও নোৱাৰে মোবাইল বাহিৰৰ পৰা মোবাইল ফটো মাৰিব নোৱাৰে অকল মোবাইল নহয় কেমেৰাৰ পৰা মানে ফটো মাৰিব নোৱাৰে কোনো কাৰণতে নোৱাৰে ভোট দিয়াটোতো নোৱাৰে বাহিৰৰ পৰাও নোৱাৰে মাৰিবলৈ Neither the chief electoral officer nor the returning officer is empowered to authorize any person who is not an elector or who is not required to assist you taking the poll to enter a polling station. Chief elector officer এও নোৱাৰে returning officer এও কোনো কাৰণতে ইলেক্টৰৰ লগত কোনো আন এজন ব্যক্তিক কেনেকৈ ভোট দিব লাগে
কাক ভোট দিব লাগে সেইটো কোনো কাৰণতে দেখুৱাই দিব নোৱাৰে আৰু তাৰ সেইটো কামটো কৰিবলৈ পাৰ্মিশ্যন দিব নোৱাৰে এনি such person including publicity officials of the state government should not be allowed inside a polling station without a letter of authority from the commission লাগিলে যিকোনো ব্যক্তি নহওক কিয় সেয়া লাগিলে ৰাজ্য চৰকাৰৰ পাব্লিচিটি অফিচিয়েলে নহওক কিয় তেওঁৰ হাতত যদি লেটাৰ অফ অথৰিটি নাই তেনে আপুনি কোনো কাৰণতেই তেওঁক পুলিং ষ্টেচনত সোমাব দিব নোৱাৰে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই দিয়া লেটাৰ অফ অথৰিটি তেওঁ কিন্তু তাত জমা দিব লাগিব আপোনাক তেতিয়াহে তেওঁ পাৰিব যদি আপুনি প্ৰিচাইডিং অফিচাৰ হয় তাৰপিছত আমি এতিয়া আহোঁ photography/videography Use of digital photography/videography in the polling station was initiated on the suggestion of the Honorable Supreme Court Judgment dated 11/1/2005 in Civil Appeal Nong 9228 of 2003, Janak Singh versus Ramdas Rai and others. The Commission directs that photography may be carried inside the polling stations to photograph electors and cover poll proceedings. The Commission has also directed that all critical events during the entire course of the electoral shall be videographed. Supreme Court at a case হৈছিল Supreme Court Janak Singh versus Ramdas Rai আৰু অন্যান্য গতিকে চিভিল আপিলত 2005 চনত হৈছিল 11/1 তাৰ মানে 11 জানুৱাৰীত তেতিয়া সুপ্ৰিম কোৰ্টে ৰায়দান দিছিল যে ফটোগ্ৰাফি কৰিব পাৰিব পুলিং ষ্টেচনৰ ভিতৰত আৰু পোল প্ৰচিডিংটো গোটেই কভাৰ কৰিব পাৰিব কিন্তু কোনো কাৰণতে সিক্ৰেসি অফ ভোটিং কিন্তু ভংগ কৰিব নোৱাৰিব The commission has also directed that all critically আৰু গোটেই ক্ৰিটিকেল ইভেন্টছবোৰক ভিডিঅ'গ্ৰাফ কৰিব লাগিব তো কি ইভেন্টছ থাকিব পাৰে যেটো ইভেন্টছ আপুনি এজ এ প্ৰিসাইডিং অফিচাৰ ভালকে চলিছে নে নাই এটো চাব লাগিব নহলে এতিয়া কালিপুৰকি নিউজ এটা পাইছিলো য'ত দিছে যে এজন প্ৰিসাইডিং অফিচাৰে তেওঁ মানে মোবাইল ফোনটো যে পাৰ্মানেন্টলি বেন সেই বস্তুটো নকলে নকৰাৰ বাবে মক পোল কৰা টাইমত ভোটটো টিপুতে ভিডিঅ'গ্ৰাফ কৰিলে আৰু তাৰ বাবে তেওঁক মানে সাসপেন্ড কৰা হ'ল গতিকে হৰু কথা কিন্তু সেই হৰু কথাই ডাঙৰ প্ৰবলেম সৃষ্টি কৰিব পাৰে কোনো কাৰণতে মক পোল হক জি পোল হক পোলিং ষ্টেচনত সোমাল লগে নোৱাৰে আৰু মোবাইল ফোন ইজ বেন হেতু কথা হেতু কিন্তু আপুনিও এজ এ প্ৰেসিডেন্ট অফিচাৰ মনত থব গতিকে কি কাৰ্য ফটোগ্ৰাফি ভিডিঅ'গ্ৰাফি চাব আপুনি হেতু মনত থব নম্বৰ 1 কৈছে There shall be no compromise on secrecy of voting in this process. It is to be done only at polling station where commission has specifically directed. Photography হোক বা ভিডিওগ্ৰাফি হোক এই দুয়োটা বস্তু যেতিয়া এটা পুলিং ষ্টেচনৰ ভিতৰত কৰা যাব তেতিয়া কিন্তু কোনো কাৰণতে পুনৰ একেটা কথাকে দুহাৰিছে যে পুলিং প্ৰসেসটো যাতে নষ্ট নহয় পুলিং প্ৰসেসটো যাতে মানে সিক্ৰেসি অফ ভোটিংটো যাতে ভায়োলেট নহয় হেতু কিন্তু চাবই লাগিব আৰু যতে ততে ফটোগ্ৰাফি বা ভিডিওগ্ৰাফি এলাউ কৰা নহয় যদি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া কোবাত দিবলৈ বিচাৰিছে তেতিয়া হেতু হ'ব 2 A camera person has to capture the following in such polling stations all electors coming to cast votes not having epic/other ECI approved photo identity card to be captured in the same sequence as they are entered in Form 17A. Photography/videography to be taken immediately after entry. Presiding officer has to ensure that there shall be no photography/videography in the voting compartment. Punor eketa kothake doharise presiding officer কোনো কাৰণতে photography বা videography voting compartment মানে যে মানে কৰিব পৰা না যায় হেতু তেওঁ মানে বাৰে মানে হেতু ৰাইজক বা ইলেক্টৰ বা ভোটাৰক জনাব আৰু যদি ক্যামেৰা পাৰ্সন থাকে তেতিয়া ক্যামেৰা পাৰ্সনে কি ফটো তুলিব
In such polling stations, all electors coming to cast votes not having EPIC/other ECI approved photo identity card to be captured in the same sequences as they are entered in Form 17A, photography/videography to be taken immediately after entry. তেতিয়া সেই পুলিং ষ্টেচনৰ ভিতৰত তেওঁ যদি কেমেৰা পাৰ্চন থাকে, অথৰাইজ কেমেৰা পাৰ্চন দেই, যোনে তোনে কেমেৰা মানে যি টি ব্যক্তি কেমেৰা পাৰ্চন হ'ব নোৱাৰে, তেতিয়া ইলেক্টৰে যেতিয়া ভোট দিবলৈ আহিব এপিক বা অন্যান্য ডকুমেণ্ট লৈ, তেতিয়া সেই বস্তুটোক অন্যান্য ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিঙে কেনেদৰে নিয়মমতে কৰিছেনে নাই সেই বস্তুটো মানে ফটোত তুলিব পাৰিব। কাক ভোট দিছে, কি ভোট দিছে সেইটো নোৱাৰে। 3 নম্বৰ, আদাৰ ক্ৰিটিকেল ইভেণ্টছ টু বি কেপচাৰ্ড ইন ফটো ভিডিঅ'। ফটো ভিডিঅ'ত কি তেওঁ অন্যান্য কাৰ্যটো কৰিব পাৰে। মক পোলটো কৰিছে নাই সেইটো কৰিব পাৰে। খালি মক পোল কাক ভোট দিছে, কোনে ভোট দিছে সেইটো নোৱাৰে। আৰু এইটো মই পুনৰ কৈছোঁ, পুলিং এজেণ্টেও নোৱাৰে, পুলিং অফিচিয়েলবোৰেও নোৱাৰে, কোনেও নোৱাৰে। অনলি কমিশ্যনৰ দ্বাৰা যিবোৰ অথৰাইজ পাৰ্চন থাকে তেওঁলোকে পাৰিব। মক পোল আৰু চিলিংটো আৰু ভিভিপেটটো, এই ভিভিপেট চিলিংটো একচুৱেল পোল আৰম্ভণিৰ আগত পজিশ্যনিং অফ ভোটিং কম্পাৰ্টমেণ্টৰ পজিশ্যনিংটো চাব। দিছ শ্বুড বি টেকেন বিফ'ৰ কমেন্সমেণ্ট অফ পোল। ফটো শ্বয়িং প্ৰেজেঞ্চ অফ পুলিং এজেণ্টসকল যে উপস্থিত আছে সেই বস্তুটো আপুনি ফটো মাৰিব পাৰিব, আপুনি নহয়, মানে যি অথৰাইজ পাৰ্চন হ'ব। আৰু যদি এই কথাবোৰ আপুনি যদি গম নাপায় যে পুলিং তাত অথৰাইজ পাৰ্চনে যদি যি টি ফটো মাৰি আছে, তেতিয়া আপুনি ক'ব পাৰে যে নহয়, আপোনাক এইটো কাৰ্য দিয়া নাছিল একৰ্ডিং টু প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুক। Photos of electors in case of challenge/standard votes, missing voters as per ASD list. আৰু যদি চেলেঞ্জ, ষ্টেণ্ডাৰ্ড ভোট, মিছিং ভোট ASD লিষ্টৰ মতে আহে, তেনে ইলেক্টৰৰ ফটো ল'ব পাৰিব। Voters waiting outside at the close of schedule hours of poll and last voter in the queue. আৰু লাষ্ট ভোটাৰ যি হয় তেওঁৰ ফটো ল'ব পাৰিব। আৰু কিমান ব্যক্তি ভোট শেষ হোৱাৰ টাইমত ৰৈ আছে সেইটো ল'ব পাৰিব, বা ভোট আৰম্ভ হোৱাৰ আগত একচুৱেল ভোটিং। Visit of sector officer, observer and other electoral functionaries or any important person including the candidate, sector officer, observer আৰু অন্যান্য ইলেক্টৰেল কাৰ্যৰ লগত জড়িত ব্যক্তিসকলক ফটো ভিডিঅ' কৰিব পাৰিব। Apart from recording the events like mock poll and commencement of poll, the presence of CAPF/police personnel should also be recorded by clicking a photograph of the security personnel standing in front of the board of the polling station. আৰু polling ষ্টেচনত মোতায়ন কৰা CAPF বা পুলিচ পাৰ্চনেল তেওঁলোকৰ ফটোগ্ৰাফ ল'ব পাৰিব মক পোলৰ আগত বা একচুৱেল কমেন্সমেণ্ট হোৱা আগত, একচুৱেল কমেন্সমেণ্ট অফ দ্য পোল সেইটো। Attempts if any of intimidation of voter, যদি কোনোবাই ভোটাৰক ভয় খুৱাইছে তাৰ ফটো, তাৰ ভিডিঅ'। Attempts if any of inducement bribing of voters, যদি কোনোবা ভোটাৰক ঘুচ দিছে যে আমুকক ভোট দে, তামুকক ভোট দে, তেতিয়া। Canvassing within 100 meters of polling station, পুলিং ষ্টেচনৰ 100 মিটাৰ ভিতৰত যদি কোনোবাই কেনভাছিং কৰিছে তেতিয়া। Assured minimum facilities at the polling station, পুলিং ষ্টেচনত যাতে মিনিমাম যিটো ফেচিলিটি থাকিব লাগে সেইটো আছে নে নাই সেই বস্তুটো আপুনি ফটোগ্ৰাফ, ভিডিঅ'গ্ৰাফ কৰিব পাৰে। Any dispute of any nature at the polling station, পুলিং ষ্টেচনত যিকোনো ধৰণৰ ডিস্পিউট হ'ব পাৰে, তো তেনে ওজৰ আপত্তি, তেনে যদি বিবাদ সেই বস্তুটোক কেপচাৰ কৰিব পাৰে। Any other processes or even specifies by DEO/RO, ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ বা ৰিটাৰ্ণিং অফিচাৰে যদি যিকোনো অন্যান্য কথা কৈছে ভোটিং প্ৰচেছৰ দ্বাৰা যিটো কেপচাৰ কৰিব লাগে সেইবোৰ আপুনি কৰিব, মানে সেইটো কৰিব লাগিব। তাৰপিছত at the end of the poll, the photographer/videographer will sign a declaration as follows. আৰু যেতিয়া ইলেকশ্যন প্ৰচেছটো সম্পূৰ্ণকৈ শেষ হৈ যাব, লাষ্ট ভোটাৰে ভোট দিলে, মেচিন বন্ধ কৰিলে, চিলিং কৰিলে, এতিয়া আৰু ৰিচিপশ্যন চেণ্টাৰতে জমা দিবলৈ গৈছে, তাৰ আগত
At the end of the poll, the photographer slash videographer will sign a declaration as follows. তো তেওঁ এটা ডিক্লেৰেশ্যন চাইন কৰিব য'ত তেওঁ লিখিব মানে আই হেভ কেপচাৰ্ড মই ফটো মাৰিছিলোঁ আই হেভ কেপচাৰ্ড ফটোগ্ৰাফছ স্লেছ ভিডিঅ' অফ অল ইলেক্টৰ্ছ হু ভোটেড এট দ্য পলিং ষ্টেচন নাম্বাৰটো তেওঁ ইয়াত লিখিব অন ডেটটো লিখিব এণ্ড টোটেল নাম্বাৰ অফ ফটোগ্ৰাফছ ইন দ্য কেমেৰা আৰ আৰু কিমানটা ফটো মই মাৰিলোঁ তাৰ সম্পূৰ্ণ ডিটেইলছ তেওঁ ইয়াত লিখিব লাগিব এইটো তেওঁলোকৰ কাৰ্য আৰু এই কামটো তেওঁলোকে কৰিলে নাই এইটো আপুনি চাব তাৰপিছত আহিল ইউজ অফ ৱেবকাষ্টিং এট পলিং ষ্টেচনত যদি ৱেবকাষ্টিং ব্যৱহাৰ কৰে তেতিয়া কি কৰিব আপুনি মানে আপুনি কি কথাক লৈ কি দিশক লৈ আপুনি সতৰ্ক হৈ থাকিব যাতে কোনো ধৰণৰ ডিছক্ৰিপেঞ্চি বা কোনো ধৰণৰ একো প্ৰব্লেম তাত ক্ৰিয়েট নহয় নহ'লে যদি আপুনি কৰা সম্পূৰ্ণ ইলেক্ট্ৰেল প্ৰচেছত যদি ক'ৰবাত খেলি মেলি হয় আৰু ৱেবকাষ্টিঙত যদি ধৰা পৰে তেতিয়া হয়তো বিপদজনক হ'ব পাৰে তাৰ পৰা বাচিবলৈ সকলো কথা আপুনি জনাটো খুবেই দৰকাৰ ইউজ অফ ৱেবকাষ্টিং এট পলিং ষ্টেচন In order to bring transparency and efficiency in the conduct of elections, the Commission has directed that webcasting be effectively used for poll day monitoring. The objectives of webcasting are যাতে সম্পূৰ্ণ ভোটদান প্ৰক্ৰিয়া আৰু ইলেকশ্যন প্ৰক্ৰিয়াটো নিৰ্বাচন প্ৰক্ৰিয়াটো যাতে স্বচ্ছ নিকা হয় আৰু ইয়াত যাতে কোনো ধৰণৰ মানে ডাউট থাকি নাযায় তাৰ বাবে ইলেকশ্যন কমিশ্যনে যিদিনাখন ইলেকশ্যন হ'ব সেইদিনাখন ইফেক্টিভলি মনিটৰিং কৰিবলৈ পল প্ৰচেছটোক ৱেবকাষ্টিঙৰ সহায় লয় আৰু ইয়াৰ মুখ্য উদ্দেশ্যসমূহ কি তাৰ বিষয়ে জানো আহক To view the poll proceeding in real time by the Election Commission of India, the Chief Electoral Officer, the District Election Officer, the Returning Officer, and the viewing team at control room. Jate Election Commission of India aru Chief Electoral Officer, District Election Officer, Returning Officer jate সম্পূৰ্ণ polling process টোক witness কৰিব পাৰে চাব পাৰে যাতে কোনো মানে প্ৰবলেম হোৱা নাই তাৰ বাবে এটো কৰা হয় to effectively monitor the polling process and deter the trouble mongers and mischief makers imbibe confidence in the mind of electorates bring in transparency and impartiality in the polling process যাতে polling process টোত কোনো ধৰণৰ প্ৰবলেম নহয় যেনে কোনোবাই অশান্তি কৰিছে মেচিন ভাঙিবলৈ চেষ্টা কৰিছে মানুহক উছতাবলৈ চেষ্টা কৰিছে গুণ্ডাগিৰি কৰিছে হেবোৰৰ পৰা মানে মানুহক যাতে এটা ভৰসা দিয়ে যে তেনে যদি হয় এই চিচিটিভি বুলি ক'লেও হ'ব বা এই ৱেবকাষ্টিং জৰিয়তে সকলো বস্তু তাত ৰেকৰ্ড হৈ যাব হেতু যাতে ইলেক্টৰেট বা ইলেক্টৰেল যিবোৰ ব্যক্তি থাকিব তেওঁলোকৰ মাজত যাতে এই ধাৰণাটো ভৰাই দিয়ে তাৰ বাবে এটো যাতে কোনো ধৰণৰ ইম্পাৰ্শিয়ালিটি মানে পাৰ্সিয়ালিটি নহয় আৰু যাতে ট্ৰান্সপাৰেন্সি থাকে হেতুৰ বাবে এটো কৰা হয় During webcasting in polling stations, the camera should be placed in such a manner that it captures clear visibility of the following. আৰু যেতিয়া webcasting to কৰা হ'ব আপোনাৰ polling stationত আপুনি তো হেতু নকৰে কিন্তু আপোনাৰ এজ এ প্ৰিসাইডিং অফিচাৰ আপুনি ৰ সিগনেচাৰ মাৰিব লাগিব তাত আপোনাৰ সাইন থাকে তাত তেতিয়া আপুনি মানে কি কাৰ্য তাত হে ৱেবকাষ্টিং বা সিসিটিভি ধৰিব এই বস্তুটো কিন্তু আপুনি মানে গম পোৱাটো দৰকাৰ যেনে ইয়াত কৈছে ভোটাৰছ ইন কিউ লাইনত কিমান ভোটাৰ আছে হেতু যাতে সিসিটিভি দেখা পায় Process of identification of voters by polling officer first polling second polling third polling fourth polling বা অন্যান্য যিমানে polling নাথাকক কিয় এই polling officer সকলে যেটো identification process কৰে ভোটাৰ বা ইলেক্টৰ জনৰ এই process টো capture কৰিব application of indelible ink on finger আৰু আঙুলিত indelible ink টো লগাইছে নে নাই হেতু চাব Initialization of control unit by presiding officer after satisfactory identification of voter আৰু presiding officer সিউট মানে যে সব ঠিক ঠাক আছে ফাৰ্স্ট ভোটাৰ যোৱা পিছত
বা মানে চব অ'কে আছেনে নাই সেই বস্তুটো তেওঁ মানে চোৱাটো সেইটো কেপচাৰ কৰিব পাৰে Voters visit to ballot unit for casting vote wherein camera should not cover face of ballot unit so that voter secrecy is preserved under all condition আৰু ভোটাৰজনে ভোট দিব যোৱা প্ৰচেছটো ফটো মানে ভিডিঅ'গ্ৰাফ কৰিব পাৰে বাট তেওঁ কাক ভোট দিছে মানে সেই ভোটিং কম্পাৰ্টমেণ্ট সোমোৱাৰ লগে লগে আৰু ভিডিঅ'গ্ৰাফ কৰিব নোৱাৰে সেইটো সেইবাবে এনেকুৱা এটা পজিশ্যনত থ'ব যাতে কাক ভোট দিছে সেইটো কোনো কাৰণতে দেখা পোৱা নাযায় There shall be webcasting in all critical polling stations and polling stations in vulnerable areas or at least 50% of the total polling stations including auxiliary polling stations whichever is higher. So at least 50% polling stationত webcasting কৰিবলৈ কৈছে বা কৰা হয় auxiliary polling stationতো কৰা হয় আৰু যদি ক্ৰিটিকেল পলিং ষ্টেচনৰ সংখ্যা বাঢ়ে তেতিয়াতো আৰু কথা বেলেগ আৰু there should also be a bold display of the message তো ডাঙৰকৈ এটা নটিচ দি থ'ব য'ত কেপিটেলত লিখি থ'ব you are under webcasting web camera / CCTV surveillance at the polling station সেইটো যাতে মানুহে গম পায় further it must be ensured that in the above framework used for webcasting advertisement of any kind are not displayed আৰু কোনো কাৰণতেই সেই ৱেবকাষ্টিঙৰ আশে পাশে বা সেই ৱেবকাষ্টিঙৰ জৰিয়তে এডভাৰটাইজমেণ্ট যাতে মানে ইউজ কৰা নহয় সেইটো কিন্তু মনত ৰখাটো দৰকাৰ সিমানে কথা এইকেইটা মূল কথা এজ এ পলিং অফিচাৰ প্ৰিচাইডিং অফিচাৰ সকলোৱে গম পোৱা উচিত যে যদি ৱেবকাষ্টিং কৰা হয় ফটোগ্ৰাফি ভিডিঅ'গ্ৰাফি কৰা হয় তেতিয়া কি কথা গুৰুত্ব দিব লাগে নহ'লে যদি ভাবে যে অকল প্ৰিচাইডিং অফিচাৰৰ দায়িত্বত কিনি তেনে কথা নহয় কাৰণ এজ এ টিম কাম কৰিব লাগিব আৰু এটা টিমত সকলোৱে সকলো দায়িত্বৰ বিষয়ে গম পোৱাটো দৰকাৰ অকল নিজৰটো জানি থ'লে নহয় কাৰণ আপোনাৰ এটা প্ৰিচাইডিং অফিচাৰে যদি এটা কথা গম নাপায় থাৰ্ড পুলিঙে সেইটো গম পায় তো তেনেকুৱাকৈ বহুত ডাঙৰ ভুলৰ পৰা বাচি যাব পাৰে অকল প্ৰিচাইডিং অফিচাৰহে জানে থাৰ্ডে নাজানে ছেকেণ্ড জানে ফাৰ্ষ্টে নাজানে তেওঁ ভুল কৰিলে চব ভুল হৈ যাব পাৰে সেইবাবে আৰু সকলোৱে জনাটো দৰকাৰ ধন্যবাদ দৰ্শক এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম আপুনি যদি ইলেকশ্যন ডিউটিত পৰিছে তেতিয়াহ'লে হয়তো আপোনাৰ পলিং ষ্টেচনত অবজাৰ্ভাৰ নহ'লে মাইক্ৰ' অবজাৰ্ভাৰ ইলেকশ্যন কমিশ্যনৰ দ্বাৰা এপইণ্ট কৰিব পাৰে আৰু যদি মাইক্ৰ' অবজাৰ্ভাৰ বা অবজাৰ্ভাৰ এপইণ্ট কৰে তেতিয়াহ'লে আপুনি কি দিশত সতৰ্ক হৈ থকাটো ভাল তাৰ বিষয়ে মই এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক বিতংকৈ জনাবলৈ চেষ্টা কৰিম যদিও মাইক্ৰ' অবজাৰ্ভাৰ বা অবজাৰ্ভাৰে আপোনাক একো দিহা পৰামৰ্শ নিদিয়ে কিন্তু তেওঁ বহুতো বস্তু লক্ষ্য কৰি থাকিব আৰু তেওঁ বিভিন্ন ধৰণৰ ৰিপৰ্ট বনাই থাকিব আৰু যদি আপুনি কিবা সৰু ভুল কৰে সেই ভুলে হয়তো বিপদ আনি দিব পাৰে সেইবাবে মাইক্ৰ' অবজাৰ্ভাৰক যি ফেচিলিটি দিব লাগে আৰু তেওঁ কি বস্তু চাব পাৰে সেই সকলো বস্তুৰ বিষয়ে এই ভিডিঅ'টিৰ দ্বাৰা মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম Facilities to observers appointed by the Commission. The Commission appoints observers for monitoring of elections. They are statutory authorities appointed by the Commission under Section 20B of the Representation of the People Act 1951. Election Commission of India অবজাৰ্ভাৰ বা মাইক্ৰ' অবজাৰ্ভাৰ সকলক এপইণ্ট কৰে যাতে তেওঁলোকে ইলেকশ্যনটো সুচাৰুৰূপে চলিছে নে নাই সেই বস্তুটোক তেওঁলোকে লক্ষ্য কৰে নেক্সট ডিউৰিং দ্য ডে অফ পোল এন অবজাৰ্ভাৰ মাইট ভিজিট ইয়ৰ পলিং ষ্টেচন It is quite possible that he may start his round of the constituency with the visit to your polling station and may be present there when you are going through the preliminaries before the commencement of the poll. ইয়াত কৈছে যে অবজাৰ্ভাৰ হয়তো আপোনাৰ পলিং ষ্টেচনতে প্ৰথম আহিব পাৰে তাৰপিছত আপোনাৰ কনষ্টিটুৱেঞ্চি মানে আপুনি যিটো কনষ্টিটুৱেঞ্চিত পৰিছে সেই গোটেই কনষ্টিটুৱেঞ্চিত থকা পলিং ষ্টেচনত তেওঁ ঘূৰিব পাৰে You are expected to show him due courtesy and regard when he visits your polling station and should furnish him with such information as he may require from you for the purpose of his report to the commission. আৰু ইয়াত কৈছে যে আপুনি সেই অবজাৰ্ভাৰজনক
ডিউ ৰেচপেক্ট দিব তেওঁক মানে যি ধৰণে কথা পাতিব লাগে তেওঁ যিটো কথা বিচাৰিছে যিটো কথা ক'ব বিচাৰিছে আপুনি শুনিব আৰু যি ইনফৰমেশ্যন আপোনাৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছে বা আপুনি আপোনাক যি ইনফৰমেশ্যন বিচাৰিছে আপুনি যাতে সকলো তথ্য তেওঁক উপলব্ধ কৰায় ইউ শ্বুড অলছ' মেক এভেইলেবল টু দ্য অবজাৰ্ভাৰ আৰু যেতিয়াই তেওঁ আপোনাক বিচাৰে আপুনি যাতে তেওঁৰ বাবে উপস্থিত হয় observer additional information which you may be having with you over and above routine information you are also expected to make available to the observer slash micro observer the list of absentee shifted and dead voters as the list at the polling station or হয়তো তেওঁ as the list voter সকলৰ লিষ্টটো বিচাৰিব পাৰে তেতিয়া আপুনি তেওঁক হেতু দিব লাগিব the observers have already been briefed and directed that they will only observe the poll being taken at their polling station will not give you any direction আৰু সেই observer জনে আপোনাক মাত্ৰ কথাহে পাতিব পাৰে কিন্তু আপুনি কেনে ধৰণে পোলিং প্ৰক্ৰিয়াটো চলাই নিব তাক লৈ কোনো ধৰণৰ নিৰ্দেশনা দিব নোৱাৰে if however he makes any suggestion with a view to providing more convenience to electors or making the poll process at a polling station smoother you should give due consideration to such suggestion or হয়তো কেতিয়াবা তেওঁ ভোটাৰৰ সহায়ৰ বাবে কিছু কথা ক'ব পাৰে কিছু সাজেশন দিব পাৰে তেতিয়া আপুনি হেবোৰ গ্ৰহণ কৰিব লাগিব at the same time in case you are facing any problem or facing any difficulty at your polling station you are at liberty to bring it to his notice as he might be of help to you in solving that problem or removing that difficulty by bringing the matter to the notice of the returning officer or any other concerned authorities for necessary remedial action আৰু হয়তো আপুনি হে পোলিং ষ্টেচনত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে আৰু যদি আপুনি ইচ্ছা কৰে হে সকলো সমস্যাৰ বিষয়ে হে অবজাৰ্ভাৰজনক আপুনি অৱগত কৰাব পাৰে আৰু হয়তো তেওঁ হে প্ৰবলেমৰ সলিউশন দিব পাৰে The observer will be wearing badges issued by the commission on their person and will also be carrying appointment letters and authority letters issued by the commission আৰু অবজাৰ্ভাৰক ইলেকশ্যন কমিশ্যনৰ দ্বাৰা এটা বেজ দিয়া হয় আই কাৰ্ড টাইপ তেওঁ হেতু পিন্ধি থাকিব আৰু প্লাস তেওঁ এপইন্টমেন্ট লেটাৰো লৈ ফুৰিব যেটো কমিশনে তেওঁক দিছিল the observers should be requested to sign the visit sheet আৰু যদি আপোনাৰ পোলিং ষ্টেচনত তেওঁ আহে অবজাৰ্ভাৰ তেতিয়া আপুনি কিন্তু তেওঁক ভিজিট शीटত সাইনটো মৰাই ল'ব আৰু যি কৰিব লগা আছে তাৰ লগত জড়িত হেতু কৰাব বা কৰিব which is provided to you staple along with the presiding officer's diary you shall deposit the same after the end of the poll along with the presiding officer's diary আৰু হে visit sheet আপুনি presiding officer diary লগত দিব লাগিব আৰু presiding officer diary to separate এটা কলম থাকে যত আপুনি কিমানজন মানুহ আহিছিল আপোনাৰ পোলিং ষ্টেচনত তাৰ বিষয়েও হেতু লিখিব লাগে তাৰ পিছত আমি এতে আহো মাইক্ৰো অবজাৰ্ভাৰ প্ৰথমে আমি গম পালো অবজাৰ্ভাৰৰ বিষয়ে এতিয়া আমি জানিম মাইক্ৰো অবজাৰ্ভাৰ বিষয়ে দুয়োটা সেম পজিশনে হয় অবজাৰ্ভাৰ হয়তো অলপ উচ্চ পদৰ হ'ব পাৰে মাইক্ৰো হয়তো অলপ সৰু হ'ব পাৰে কিন্তু তথাপিও লেভেলটো খুব বেছি দূৰত্ব নাই তেওঁলোকৰ কি কাম থাকিব পাৰে আহক জানো Micro observers are appointed as one of the non-CAPF measures and can be deputed for critical polling station on the day of poll. Yet কৈছে যে micro observerক non-CAPF measure হিচাপে আপোনাৰ পোলিং ষ্টেচনত দিব পাৰে যদি আপোনাৰ পোলিং ষ্টেচনটো ক্ৰিটিকেল পোলিং ষ্টেচনৰ অন্তৰ্গত পৰে আৰু তেওঁ অকল সেই পোলিং দিনাখনহে আহিব আগতীয়াকৈ আহি আপোনাৰ লগত নাথাকে Micro observer would directly be working under the control and supervision of the general observer. Aru micro observer general observer under the সকলো কাম কৰিব. The responsibilities and tasks assigned to micro observer revolve around reporting deviations in the polling process from the assigned polling station to the general observer of the constituency. Aru তেওঁৰ এয়া দায়িত্ব থাকিব যে যদি কোবাত কিবা বিসংগতিপূৰ্ণ কাম চলি আছে পোলিং ষ্টেচনত যেটো ইলেকশ্যন কমিশনৰ নিয়ম হে মতে যদি কাম নাই হোৱা তেতিয়া তেওঁ হেতু
জেনেৰেল অবজাৰ্ভাৰক জনাব পাৰে দ্য মাইক্ৰ' অবজাৰ্ভাৰ্ছ আৰ এক্সপেক্টেড টু ৰিচ দ্য পলিং ষ্টেচন 90 minutes before the commencement of the poll and remain deployed at the polling station throughout the day আৰু এইটো আশা কৰা হয় যে পলিং ষ্টেচনত তেওঁ মাইক্ৰ' অবজাৰ্ভাৰ একচুৱেল পোল আৰম্ভ হোৱাৰ 90 মিনিটৰ আগত পাব আৰু ভোটিং শেষ নোহোৱালৈকে তেওঁ তাতে থাকিব হি মাষ্ট এছেছ দ্য প্ৰিপেয়াৰ্ডনেছ ফৰ দ্য পোল এণ্ড ডিউৰিং দ্য পোল হি উড ৰেগুলাৰলি নোট ডাউন দ্য ইম্পৰ্টেণ্ট পইণ্টছ অন দ্য প্ৰিণ্টেড pro forma, but in no case the micro observer will act as presiding officer or the polling officer or give any directions to them. Aru micro observer সকলো কথা তাত চালিজাৰি চাই থাকিব আৰু ৰিপৰ্ট বনাই থাকিব কিন্তু কোনো পধ্যেই কোনো কাৰণতে তেওঁ প্ৰিসাইডিং অফিচাৰ হিচাপে বা পুলিং অফিচাৰ হিচাপে দায়িত্ব ভাৰ নলয় আৰু তেওঁ কোনো পুলিং অফিচাৰকে ডাইৰেকশ্যন দিব নোৱাৰে হিজ টাস্ক ইজ টু অবজাৰ্ভ ডেট ইলেকশ্যন প্ৰচেছ ইজ বিং কেৰিড আউট ইন এ ফ্ৰী এণ্ড ফেয়াৰ মেনাৰ এণ্ড দেয়াৰ ইজ ন' ভিচিয়েশ্যন অফ এনি কাইণ্ড তেওঁৰ একমাত্ৰ দায়িত্বটো হৈছে তেওঁ যাতে গোটেই ইলেকশ্যন প্ৰচেছটো যে স্বচ্ছ আৰু নিকা হৈছে সেই বস্তুটো তেওঁ যাতে চায় সেইটোৱে তেওঁৰ দায়িত্ব নেক্সট In a polling station location having more than one critical polling station, the micro observer shall be responsible for all the critical polling stations at that location. The micro observer shall divide his time between polling stations and visit all the polling stations within the same location at frequent intervals. আৰু ইয়াত কৈছে যে পুলিং ষ্টেচন হয়তো তেওঁৰ বাবে বিভিন্ন থাকিব পাৰে মানে অকল এটাই পুলিং ষ্টেচনত দিব তেনে নহয় যদি তেওঁৰ আশে পাশে তেওঁৰ কনষ্টিটুৱেঞ্চিত পলিং ষ্টেচন ক্ৰিটিকেল পলিং ষ্টেচন বহুত আছে তেতিয়াহ'লে তেওঁ নিজৰ টাইমটো ডিভাইড কৰিব হি শ্বেল মেক ইট ন'ন টু দ্য পলিং এজেণ্টছ টু এট ইটছ পলিং ষ্টেচন ডেট হি ইজ এভেইলেবল ইন কেছ দে ৱান্ট টু ব্ৰিং এনিথিং টু ইজ ন'টিছ আৰু তেওঁ পলিং এজেণ্টসকলকো জনাব যে তেওঁ আহিছে আৰু যদি কিবা তেওঁলোকৰ প্ৰব্লেম আছে তেওঁলোকৰ অভিযোগ আছে সেই কথা তেওঁলোকে মাইক্ৰ' অবজাৰ্ভাৰৰ লগত পাতিব পাৰে Next, in the process of observation on the day of the poll, the micro observer should specially observe. আৰু যিদিনাখন পোল হ'ব ইলেকশ্যন ডে ভোটিং ডে দিনাখন মাইক্ৰ' অবজাৰ্ভাৰে তলৰ বস্তুখিনি খুব গুৰুত্ব সহকাৰে চাব তো কি হৈছে ইয়াত নম্বৰ 1 mock poll procedure and sign mock poll certificate presiding officers report part 1 mock poll certificate number 1 to আছে mock poll procedure সম্পূৰ্ণ তেওঁ চাব আৰু mock poll certificate presiding officer report part 1 mock poll certificate এবোৰ presiding officer fill up আৰু sign কৰিছে না হেতু চাব presence of polling agents and observance of concerned ECI instructions polling agent আছিল না নাই হেতু চাব আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ যিবোৰ ইনষ্ট্ৰাকশ্যনছ থাকে সেইবোৰ ফ'ল' কৰিছে নাই সেইবোৰ চাব দ্য অবজাৰ্ভেঞ্চ অফ এণ্ট্ৰি পাছ ছিষ্টেম এণ্ড এক্সেছ টু পলিং ষ্টেচন তাৰপিছত পুলিং এজেণ্টসকলক পাছ যিটো দিয়া হয় সেইটো দিছে নে নাই আৰু তাৰ বাবে যিটো মুভমেণ্ট ছিট আছে পলিং ষ্টেচনলৈ অহা যোৱা কৰা সেইটো মেইনটেইন কৰিছে নাই সেইটো চাব প্ৰপাৰ আইডেণ্টিফিকেশ্যন অফ ইলেক্টৰ্ছ ইন একৰ্ডেঞ্চ উইথ ECI গাইডলাইন মতে ইলেক্টৰৰ প্ৰপাৰ আইডেণ্টিফিকেশ্যন কৰিছে নাই সেইটো চাব প্ৰচিডিউৰ টু বি ফ'ল'ড ইন কেছ অফ এবচেণ্টি শিফটেড এণ্ড ডেড ইলেক্টৰ্ছ এজ দি ইলেক্টৰৰ যদি কোনো এজন ইলেক্টৰ বা ভোটাৰ আহে তেওঁৰ বাবে যিটো প্ৰচেছ ফ'ল' কৰিব লাগে সেয়া ফ'ল' হৈছে নাই সেইটো চাব এপ্লিকেশ্যন অফ ইনডেলিবল ইংক লগাইছে নে নাই খেলিমেলিকৈ লগাইছে নেকি কাৰোবাক নাই লগোৱা নেকি কিবা এটা বিসংগতি হৈছে নেকি সেই সকলো তথ্য তেওঁ চাব নোটিং ডাউন পাৰ্টিকুলাৰ্ছ অফ ইলেক্টৰ্ছ ইন ৰেজিষ্টাৰ অফ ভোটাৰ 17 সকলো বস্তু নিয়ম মতে ইলেক্টৰৰ লিখিছে নে নাই সেইটো চাব চিক্ৰেচি অফ ভোটিং মেইনটেইন কৰিছে নে নাই সেইটো চাব চিলিং অফ EVM and VVPAT before the actual polling and after poll is over তো EVM আৰু VVPATৰ চিলিংটো কৰিছে নে নাই একচুৱেল ভোট আৰম্ভ হোৱাৰ আগত মক পলৰ পিছত আৰু একচুৱেল ভোট শেষ হোৱাৰ পিছত সেইটো তেওঁ চাব কণ্ডাক্ট অফ পলিং এজেণ্টছ দেয়াৰ কমপ্লেইনছ ইফ এনি যদি পুলিং এজেণ্টৰ কিবা কমপ্লেইন আছে অভিযোগ আছে অন্যান্য কিবা তেওঁলোকৰ ডাউট আছে প্ৰব্লেম আছে তো সেইবোৰ তেওঁ নোট ডাউন কৰিব During the poll, if the micro observer feels that the poll is being vitiated for any reason, he will immediately bring it to the notice of general observer
through whatever means of communication available, for example phone/mobile or wireless or any other means. If the video camera/digital camera is not deployed, the presiding officer or micro observer can make use of mobile phone if it has camera and click the photograph of the security arrangement and forward the image of the control room or hand over the image at the time of handing over of EVM at the respective centers. ইয়াত কৈছে যে যদি মাইক্ৰ' অবজাৰ্ভাৰ ফিল কৰে বা তেওঁ লক্ষ্য কৰে যে যিটো নিয়ম মতে ইলেকশ্যন প্ৰচিজাৰ চলিব লাগে সেইটো একেবাৰে পালন কৰা হোৱা নাই, তেতিয়া তেওঁ লগালগ সেইটো কথাটো জনাব জেনেৰেল অবজাৰ্ভাৰক। তাৰপিছত জেনেৰেল অবজাৰ্ভাৰে ইলেকশ্যন কমিশ্যনক কথাটো জনাই যি কাৰ্য কৰিব লগা আছে সেইটো কৰিব। যিকোনো মাধ্যমেৰে, হয়তো মোবাইল ফোন, ৱায়াৰলেছ যিকোনো হ'ব পাৰে। আৰু যদি ভিডিঅ' কেমেৰা, ডিজিটেল কেমেৰা যদি পলিং ষ্টেচনত ডিপ্লয়ড কৰা হোৱা নাই, তেতিয়া প্ৰিচাইডিং অফিচাৰ বা মাইক্ৰ' অবজাৰ্ভাৰে মোবাইল ফোনৰ দ্বাৰা কেমেৰা ইউজ কৰি বা ফটো মাৰি ছিকিউৰিটি এৰেঞ্জমেণ্টৰ সকলো বস্তু মানে ফটো চটো মাৰি পঠাব পাৰে। তাৰপিছত after the poll process is over, the micro observer will report to the observer at the collection center and hand over his envelope containing the report for the day personally to the observer and brief him/her on anything of importance that had happened during the day. Observer will go through the report, and if any further clarification is required, then he should arrange for the micro observer to be called for ascertaining the facts. These reports, along with scrutiny of the register of voters 17A, will be taken into consideration for taking a decision on repoll or on disciplinary action against any delinquent polling staff. আৰু পলটো শেষ হোৱা পিছত মাইক্ৰ' অবজাৰ্ভাৰে তেওঁৰ সম্পূৰ্ণ ৰিপৰ্ট তেওঁ জমা দিব কালেকশ্যন চেণ্টাৰত। তাৰপিছত যদি কিবা প্ৰয়োজন হয়, অবজাৰ্ভাৰে তেওঁৰ পৰা বহুত প্ৰশ্ন কৰি সকলো তথ্যটো লৈ ল'ব, আৰু যদি প্ৰয়োজন হয় তেওঁক পুনৰ মাতি সকলো কথা ক্লিয়াৰ কৰি ল'ব। আৰু যদি কিবা ডিচিপ্লিনাৰী একশ্যন ল'ব লগা হয়, পুলিং ষ্টাফৰ যদি কিবা কৰ্তব্য যদি কোনোবাই ভালকৈ নাই কৰা, তেতিয়া তেওঁৰ সেইটো পৰাহে কাৰ্যটো সমাধান কৰিব, মানে তেওঁৰ ৰিপৰ্টটোৰ দ্বাৰাহে। Then micro observer is allowed to carry mobile phone in silent mode so that in case of any need he/she can coordinate with observer. Micro observer হাতত মোবাইল ফোন থাকিব পাৰে, কিন্তু সেয়া সাইলেন্ট মোডত। তেওঁ কোনো পধ্যেই মানে তাত কথা পাতি অশান্তি সৃষ্টি কৰিব নোৱাৰে। আৰু কোনোবাই যদি ভোট দি আছে, কিহত ভোট দিছে তেওঁ সেইটো ভিডিঅ' কৰিব নোৱাৰে। সেইটো চিক্ৰেচি অফ ভোটটো কোনেও মানে ভায়োলেট কৰিব নোৱাৰে, আৰু তেওঁ সেই সকলো কথা অবজাৰ্ভাৰক জনাব। ধন্যবাদ।